আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এই জাক ভাটৌ চৰাই ৩০০ৰ পৰা ৪০০ মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে হ'বলৈ ইয়ালে বাহিৰৰ বৰ ধুনীয়া লাগিলে কাৰণ মানে চালো আৰু মই সুধিলো ওচৰ ২-৪জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকে আহি থাকে বুলি সঁচাকে বৰ চাবলগীয়া এটা দৃশ্য হৈছিল ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए बहुत प्यारा था এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে তেওঁলোকে বহুত ভাল এক্সপেৰিয়েন্স পাইছে তেওঁলোকে বহুত বস্তু দেখিব পাইছে তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা গয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে চৰকাৰেও আগবঢ়াইছে সহায় ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে ৰাজ্যৰ ৫ লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা ১৩ জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত ১০০টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ ৪টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক ৫১ লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ ১৭৫ টকাৰ পৰা ১৮৪০ টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ ৩১ বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা ৩১ বিধ গামোচা আৰনাই ফুলাম গামোচা বড়ো গামোচা ইত্যাদি ৩১ বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট আমাৰ ইয়াত ক্ৰয় বিক্ৰী কৰিব পাৰে ইয়াত কোনো মিডিলমেনৰ ব্যৱস্থা নাই গতিকে আমি আমাৰ ধেমাজিত শিপিনীসকলৰ পৰা বহুত
আমি সঁহাৰি লাভ কৰিছোঁ। বিশেষকৈ আমি মাছখোৱা ডেভেলপমেণ্ট ব্লকত বেছি সঁহাৰি পাইছোঁ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। বিশ্ব ঐতিহ্যৰ এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ। জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই। ৩০০ৰ পৰা ৪০০ মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো। শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ। অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাতো বৰ ধুনীয়া, অলপ ডাঙৰ প্ৰজাতি। মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ, বৰ ধুনীয়া লাগিলে। সেইকাৰণে মানে চালোঁ আৰু মই সুধিলোঁ ওচৰৰ ২-৪জনকো, তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি। সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ ছবি। এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ। সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক। কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে। শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই, অজগৰ, ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न राइनोसॉर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে। তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা। তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয়, অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ ৫ লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা ১৩ জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত ১০০টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক ৫১ লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে। পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল, ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল। কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ। ১৭৫ টকাৰ পৰা
1840 টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে। বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ 31 বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক। এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা 31 বিধ গামোচা আৰনাই, ফুলাম গামোচা, বড়ো গামোচা ইত্যাদি 31 বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট আমাৰ ইয়াত ক্ৰয় বিক্ৰী কৰিব পাৰে। ইয়াত কোনো মিডিলমেন নিউজ হেডলাইন্স আগবঢ়াইছে विमल কক ভাষা কেশৰী। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তৰ অৱসৰ। চতুৰ্থ অসম আৰক্ষী বাহিনীৰ মুখ্যালয়ত বিদায়ী সঞ্চালক প্ৰধানগৰাকীৰ বাবে বিদায়ী পেৰেড। নতুন আৰক্ষী সঞ্চালক প্ৰধান হিচাপে জিপি সিঙৰ দায়িত্ব গ্ৰহণ। আজিৰে পৰা অসম সাহিত্য সভাৰ ৭৬ সংখ্যক অধিৱেশন। উদুলি মুদুলি নাৰায়ণপুৰ খামটি পথাৰৰ মণিকাঞ্চন ক্ষেত্ৰ 1000 বিঘা মাটিত নিৰ্মাণ বিভিন্ন অনুষ্ঠানৰ মন্তব্য। সংসদত দাখিল অৰ্থনৈতিক সমীক্ষা প্ৰতিবেদন। 2024 বৰ্ষত জিডিপি 6 পৰা 6.8% বৃদ্ধিৰ লক্ষ্য। ঘৰুৱা চাহিদা, বিনিয়োগ বৃদ্ধিৰ লগতে ভাৰতীয় টকাৰ ওপৰত চাপ অব্যাহত থাকিব বুলি উল্লেখ প্ৰতিবেদনত। আজিৰে পৰা সংসদৰ বাজেট অধিৱেশন। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণেৰে আৰম্ভ বাজেট অধিৱেশন। কাইলৈ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰিব 2023-24 বিত্তীয় বৰ্ষৰ বাজেট। বিশাখাপট্টনমলৈ স্থানান্তৰিত হ'ব অন্ধ্ৰপ্ৰদেশৰ ৰাজধানী। দিল্লীত ঘোষণা মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ। অমৰাৱতীত হ'ব বিধানসভা ভৱন। কুৰ্নুলৰ পৰা হ'ব অন্ধ্ৰপ্ৰদেশৰ ন্যায়িক ৰাজধানী। আৰু আজি পবিত্ৰ মেডাম মেফি। ৰাজ্যৰ ভিন্ন স্থানত মেডাম মেফিৰ আয়োজন। পূৰ্বপুৰুষক স্মৰণ টাই আহোমসকলৰ। টিপামত মেডাম মেফিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ। নিউজ হেডলাইন্স আগবঢ়াইছে विमल কক ভাষা কেশৰী। নমস্কাৰ, স্বাগতম। এয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ। ষ্টুডিঅ'ত মই প্ৰাঞ্চল। এতিয়া বিতং খবৰ। ব্লেকমেইলিঙৰ ৰাজনীতি অব্যাহত আছে কংগ্ৰেছ আৰু AIUDFৰ। এইবাৰ বদৰুদ্দিন আজমলে ক'লে, ধুবুৰীত ময়েই হ'ম বাদশ্বাহ। মোৰ ওচৰলৈ মিত্ৰতা কৰিবলৈ আগবাঢ়ি আহিব লাগিব কংগ্ৰেছ। কংগ্ৰেছক ব্লেকমেইলিং কৰিবলৈ এৰা নাই বদৰুদ্দিন আজমলে। কলিয়াবৰ, বৰপেটা, নগাঁওক লৈ চেলেঞ্জ কংগ্ৰেছক। ধুবুৰীত নিজকে বাদশ্বাহ বুলিছে আজমলে। বাদশাহ হব ইনশাআল্লাহ। রাজা তো হুরুর আমি এবার বাদশাহ হব। ধুবুৰীত নহয়, ভূটানৰ ৰজা হওক, এঠাত আমাৰ ক'বলৈকে নাই, ভূটানৰ বাদশ্বাহ হওক। কংগ্ৰেছ আৰু AIUDFৰ মাজত চলি আছে হাই ভল্টেজ ব্লেকমেইলিঙৰ ৰাজনীতি। 2024ত কংগ্ৰেছে নিজৰ হাতত কলিয়াবৰ, বৰপেটা আৰু নগাঁৱত ৰাখিবলৈ চেষ্টা অব্যাহত ৰখাৰ বিপৰীতে ধুবুৰী বদৰুদ্দিন আজমলৰ বাবে হ'ব সন্মানৰ যুঁজ। 2019ত কংগ্ৰেছে AIUDFৰ প্ৰাৰ্থী নিক্ষেপ নকৰাৰ বাবে নগাঁও, কলিয়াবৰত জয় সাব্যস্ত কৰিছিল। কংগ্ৰেছক এই সহায় কৰাৰ বিনিময়ত ধুবুৰীত আজমলৰ বিৰুদ্ধে কংগ্ৰেছে প্ৰক্ষেপ কৰিছিল দুৰ্বল প্ৰাৰ্থী। পিছে এইবাৰ কি হ'ব? AIUDFৰ সৈতে বুজাবুজি হ'বনে কংগ্ৰেছৰ? বিজেপিয়ে বিচাৰিছে মিত্ৰতা বা বুজাবুজি নহওক দল দুটা। কংগ্ৰেছৰ দখলত থকা তিনিওটা সমষ্টিতে প্ৰাৰ্থী দিয়ক AIUDFে। ঠিক তেনে এক সমীকৰণৰে আগবাঢ়িছে অসমৰ ৰাজনীতি। ধুবুৰীত কংগ্ৰেছে ৰকিবুল হুছেইন, ৱাজেদ আলী চৌধুৰীৰ দৰে প্ৰাৰ্থী প্ৰক্ষেপ কৰিম বুলি কৰা ব্লেকমেইলিঙৰ পিছত আজমলেও ক'লে, কলিয়াবৰ, নগাঁও, বৰপেটাত কংগ্ৰেছে দোকান খুলিছে। ৰাজনীতিৰ দোকান খুলিব আজমলেও। ধুবুৰীত কংগ্ৰেছে দিয়া হুংকাৰৰ প্ৰত্যুত্তৰতে ক'লে, ধুবুৰীত ময়ে বাদশ্বাহ। বাদশাহ হব ইনশাআল্লাহ। রাজা তো হুরুর আমি এবার বাদশাহ হব। 2024ৰ নিৰ্বাচনত কংগ্ৰেছ AIUDFৰ শৰণাপন্ন হ'ব লাগিব বুলি কৈ AIUDF প্ৰধান আজমলে ক'লে, মিত্ৰতাৰ বাবে আগবাঢ়ি আহিব লাগিব খোদ জিতেন্দ্ৰ সিং। আর জিতেন্দ্র সিংৰ মুখত ধুমাব। এটা টাইম আহিব যেতিয়া ওপৰৰ পৰা খাব আহিব আমাৰ ওচৰত। এক প্ৰকাৰ আজমলে কংগ্ৰেছৰ ভৰিত নপৰে বুলি স্পষ্ট কৰি মিত্ৰতাৰ বাবে কংগ্ৰেছ আজমলৰ ভৰিত পৰিব লাগিব বুলি স্পষ্ট কৰি দিলে গোৱালপাৰাত। নৰেন্দ্ৰ মোদীক ৰোধিবলৈ সকলোকে এক হোৱাৰো কৰিলে আহ্বান। মুঠৰ ওপৰত ব্লেকমেইলিঙৰ খেলখন ভালকৈয়ে চলিছে কংগ্ৰেছ AIUDFৰ। ৰজাৰ শাসনটো কেতিয়াবাই শেষ হ'ল। এতিয়া ধুবুৰীত নহয়, ভূটানৰ ৰজা হওক, এঠাত আমাৰ ক'বলৈকে নাই, ভূটানৰ বাদশ্বাহ হওক।
গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। অৱসৰ গ্ৰহণ কৰিলে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। চতুৰ্থ অসম আৰক্ষী বাহিনীৰ মুখ্যালয়ত বিদায়ী পেৰেডেৰে আনুষ্ঠানিকভাৱে বিদায় দিয়া হ'ল ভাস্কৰ জ্যোতি মহন্তক। নতুন আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দায়িত্ব গ্ৰহণ কৰিলে জি.পি. সিঙে। ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ আনুষ্ঠানিক বিদায়। কাহিলীপাৰাৰ চতুৰ্থ অসম আৰক্ষী বেটেলিয়নৰ মুখ্যালয়ত বিদায়ী পেৰেড। শ্ৰী ভাস্কৰ জ্যোতি মহন্তৰ ছাৰক অভিবাদন জনাই এয়া মঞ্চৰ সন্মুখত 2019 চনৰ 4 ডিচেম্বৰৰ পৰা অসম আৰক্ষীক নেতৃত্ব দিয়া 1988 বৰ্ষৰ IPS বিষয়া ভাস্কৰ জ্যোতি মহন্তই অৱসৰ ল'লে। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক বিদায় জনোৱা পেৰেডৰ পিছতে সঞ্চালক প্ৰধানগৰাকীয়ে আৰক্ষী হিচাপে চাকৰি আৰম্ভ কৰা দিনৰ পৰা সঞ্চালক প্ৰধান হিচাপে দায়িত্ব লোৱালৈকে স্মৃতি ৰোমন্থন কৰে। ভাষণত ডিজিপিগৰাকীয়ে উগ্ৰপন্থাৰ বিৰুদ্ধে অসম আৰক্ষীক দেশৰ ভিতৰত 1 নম্বৰ আখ্যা দিয়াৰ লগতে তেলেংগানা আৰক্ষীৰ দৰে দেশৰ শীৰ্ষ আৰক্ষী বিভাগ কৰাৰ বাবে লোৱা ব্যৱস্থাসমূহৰ কথা সদৰি কৰে। आज का इस शानदार परेड में हिस्सा लेते हुए आप लोग जो असम पुलिस का गौरव बढ़ाया है, आप परेड पार्टिसिपेंट को मेरा हार्दिक धन्यवाद। ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ নেতৃত্বতে প্ৰথম মহিলা কমাণ্ডো বেটেলিয়ন গঠন কৰা হৈছিল। তাৰ লগতে অসম আৰক্ষীত নৱসংযুক্ত বেছ বেণ্ড সুৰঞ্জনা গঠনৰ পিছতো আছে ভাস্কৰ জ্যোতি মহন্তৰ হাত। আমাক ইমানখিনি দিছে, আমাক এটা জীৱন ভিক্ষা দিছে, মানুহক সেৱা কৰিবলৈ এটা সুবিধা দিছে, আমাক স্বাচ্ছন্দ্য দিছে, আমাক আনন্দ দিছে। আৰু কেতিয়াবা সমাজৰ সেৱাৰ সময়ত, দেশৰ কাৰণে কাম কৰাৰ সময়ত নিজৰ জীৱন উৎসৰ্গা কৰি আমাক মনত বেদনাৰে মৰ্মাহত কৰিছে, কিন্তু আমাৰ বুকুত সাহসৰ বীজ ৰোপণ কৰি পেলাইছে অসম পুলিচে। অসম পুলিচটো হ'ল এটা ফিলচফি, এটা ৱে অফ লাইফ, এটা ৱে অফ ছাৰ্ভিচ। আৰু সেই ফিলচফি, সেই ৱে অফ লাইফ, ৱে অফ ছাৰ্ভিচটোৰ প্ৰতি মই হাজাৰবাৰ চেলিউট কৰি যাম চাকৰি জীৱনত, আৰু চাকৰি শেষ হোৱাৰ পিছতো আই উইল কণ্টিনিউ টু বি এ পাৰ্ট অফ আছাম পুলিচ। বিদায় পেৰেডৰ পিছতে সংবাদ মাধ্যমৰ আগত পিতৃৰ পৰৱৰ্তী পৰিকল্পনাৰ কথা ক'লে কন্যা সৃজনীয়ে। কি বা প্লেন কৰিছে প্ৰফেচনেলি মই নাজানো, বাট আদাৰৱাইজ কেতিয়াবা কৈ থাকে খেতি কৰিম বুলি। খেতি কৰিব, লিখিব, পঢ়া শুনা কৰিব, চিনেমা বনাব, সেইখিনি আৰু। তেওঁ নিজে আগতে ভাওনাও কৰিছিলে, নাচেও, তাৰ পৰাই মোৰো ইণ্টাৰেষ্টবোৰ আহিলে। ডিজিপিৰ পত্নী স্বপ্নালী মহন্তইও সদৰি কৰে নিজৰ অভিজ্ঞতা। নিশ্চয় মই ইম'চনেল হ'ম সেইটো, কিন্তু গতিকে মই বিচাৰিম যে অসম আৰক্ষী আমাৰ পৰিয়াল, একেটা পৰিয়ালৰ দৰেই লাগে মোৰ। গতিকে অসম আৰক্ষী ভালে থাকক, অসম আৰক্ষীৰ ভাল হওক, দিনে দিনে আৰু নাম উজ্বলি উঠক, অসম আৰক্ষী সকলো কুশলে থাকক। একেবাৰে তৃতীয় বৰ্গৰ পৰা আৰম্ভ কৰি ওপৰৰ বিষয়াসকললৈকে সকলোৰে পৰিয়াললৈ মোৰ সকলো বিষয়া আৰু বিষয়াসকলৰ পৰিয়ালৰ প্ৰতি আৰু তেওঁলোকৰ পৰিবাৰ ৱাইফসকলৰ প্ৰতিও মোৰ শুভকামনা থাকিল, মৰম থাকিলে। ইয়াৰ পাছতে বিয়লি নৱনিযুক্ত আৰক্ষী সঞ্চালক প্ৰধান জি.পি. সিঙক দায়িত্ব অৰ্পণ কৰে ভাস্কৰ জ্যোতি মহন্তই। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে ঋত্বিক কৌশিকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
আনফালে নতুন আৰক্ষী সঞ্চালক প্ৰধানে দায়িত্ব গ্ৰহণ কৰাৰ পাছতে ডবকাত আৰক্ষীৰ এনকাউণ্টাৰ চলিল 4 ড্ৰাগছ ব্যৱসায়ী আৰু আৰক্ষীৰ সৈতে সংঘাত হ'ল আৰক্ষীৰ গুলীত আহত হৈছে এজন ড্ৰাগছ ব্যৱসায়ী আহত ব্যৱসায়ীজনৰ নাম শ্বৰীফুদ্দিন আনজন ড্ৰাগছ ব্যৱসায়ীৰ নাম সুজন আলী দুজন ড্ৰাগছ ব্যৱসায়ী এতিয়াও পলাতক ডবকাৰ ৰাষ্ট্ৰীয় পথৰ কেঞ্জি বজাৰত এনকাউণ্টাৰ হৈছে ড্ৰাগছ বেপাৰী কেইটাৰ পৰা এখন স্কুটি আৰু এখন বাইক জব্দ কৰিছে আৰক্ষীয়ে নতুন আৰক্ষী সঞ্চালক প্ৰধানে দায়িত্ব গ্ৰহণৰ দিনাই এই এনকাউণ্টাৰ ইতিমধ্যে জিপি সিঙে হুংকাৰ দিছিল যে এনকাউণ্টাৰ চলি থাকিব অপৰাধীৰ বিৰুদ্ধে আৰু সেইমতে ডবকাত আৰক্ষীৰ এনকাউণ্টাৰ চলিল 4 ড্ৰাগছ ব্যৱসায়ী আৰু আৰক্ষীৰ সৈতে সংঘাতৰ সূত্ৰপাত ঘটিল আৰক্ষীৰ গুলীত আহত হৈছে এজন ড্ৰাগছ ব্যৱসায়ী আহত ব্যৱসায়ীজনৰ নাম পুনৰ কৈছোঁ শ্বৰীফুদ্দিন আনজন ড্ৰাগছ ব্যৱসায়ীৰ নাম সুজন আলী দুজন ড্ৰাগছ ব্যৱসায়ী এতিয়াও পলাতক অৱস্থাত আছে মুঠ 4জন আছিল দুজনক ধৰিছে দুজন পলাতক অৱস্থাত পঞ্চদশ অসম বিধানসভাত কেনা লাগিছে নেকি অসম বিধানসভাৰ বৰ্তমানৰ কেইবাজনৰ বিধায়ক অসুস্থ যদিও 6জনকৈ বিধায়ক গুৰুতৰভাৱে অসুস্থ 5টা ৰাজনৈতিক দলৰ 6গৰাকী বিধায়কৰ গুৰুতৰ অসুস্থতাই চিন্তিত কৰি তুলিছে ৰাজ্যৰ ৰাজনৈতিক মহলক ইতিবাচক মুঠেও নহয় খবৰৰ আঁৰৰ এটা উদ্বেগজনক খবৰ চলিত পঞ্চদশ বিধানসভাৰ এটা ভবাই তোলা খবৰ এজন বা দুজনৰ হলে কথাটো অলপ সুকীয়া আছিল অসম বিধানসভাৰ বৰ্তমানৰ বহুকেইজন বিধায়ক শাৰীৰিকভাৱে অসুস্থ ইয়াৰে 6জনকৈ বিধায়ক গুৰুতৰভাৱে অসুস্থ কোনোবা যদি দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত আন কোনোবা হৃদৰোগত আক্ৰান্ত বৃক্ক আৰু ডিমেনচিয়া ৰোগতো আক্ৰান্ত হৈছে জনপ্ৰতিনিধি সাবুৱা সমষ্টিৰ অগপৰ বিধায়ক পুনাকন বৰুৱা আৰু দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ বিধায়ক সিদ্দিক আহমেদে যুঁজিছে দুৰাৰোগ্য কৰ্কট ৰোগেৰে দুয়োগৰাকী নেতাই চেন্নাইত চিকিৎসা কৰাই আছে প্ৰাক্তন উদ্যোগ মন্ত্ৰী তথা বৰাকৰ 4বাৰৰ অভিজ্ঞ বিধায়ক সিদ্দিক আহমেদে এই মুহূৰ্তত ৰাজ্যবাসীৰ পৰা বিচাৰিছে আশীৰ্বাদ অলপ ভাল পাইছোঁ আগৰ পৰা আগতে যেনেকুৱা আছিল তাতকৈ অলপ ভাল লাগিছে যেন পাইছোঁ এই মুহূৰ্তত আৰু মই ক'ব লগা একো নাই ৰাইজৰ পৰা দুৱা আৰু আশীৰ্বাদ বিচাৰিছোঁ এইগৰাকী হ'ল বদৰপুৰ সমষ্টিৰ AIUDFৰ বিধায়ক আব্দুল আজিজ নৱাগত বিধায়ক আব্দুল আজিজে হৃদৰোগত আক্ৰান্ত হৈ সম্প্ৰতি গুৰগাঁও মেদান্ত মেডিচিটি হস্পিটেলত চিকিৎসাধীন হৈ আছে হৃদৰোগত আক্ৰান্ত হৈ নতুন দিল্লীত চিকিৎসাধীন হৈ থকা বিজেপিৰ জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকন সম্প্ৰতি ডিব্ৰুগড়ৰ বাসগৃহত জিৰণি লৈ আছে তিয়ক সমষ্টিৰ অগপ বিধায়িকা ৰেণুপমা ৰাজখোৱাও শাৰীৰিকভাৱে অসুস্থ ডিমেনচিয়া ৰোগত আক্ৰান্ত হৈছে বিধায়িকাগৰাকী বৰমা সমষ্টিৰ UPPLৰ বিধায়ক ভূপেন বড়ো বৃক্ক ৰোগত ভুগি আছে ভূপেন বড়োৱেও চেন্নাইত চিকিৎসকৰ পৰামৰ্শ লৈ আছে পঞ্চদশ বিধানসভালৈ নিৰ্বাচিত হৈ অহা এইসকল বিধায়কৰ অসুস্থতাই চিন্তিত কৰি তুলিছে ৰাজনৈতিক মহলক 6গৰাকী বিধায়কৰে আশু আৰোগ্য কামনা কৰিছে অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনে দুৰ্ভাগ্যজনক কেইগৰাকী জনপ্ৰতিনিধি ৰাইজৰ হকে কাম কৰিবলৈ ওলাই আহি এই সময় যদি ৰোগত ভুক্তভোগী হ'বলগীয়া হয় গতিকে মই ভাবোঁ তেখেতসকলৰ নিশ্চয়কৈ এটা ক্ষতি ৰাইজৰো ক্ষতি মই তেখেতসকলৰ খুব সোনকালে যাতে ৰোগমুক্ত হয় আৰু ৰোগৰ পৰা যাতে তেখেতৰ সুস্থ হৈ আহে চিকিৎসা সম্পূৰ্ণৰূপে লৈ তাৰে কামনা কৰিছোঁ চিকিৎসক বিধায়ক ডক্টৰ নুমল মমিনে আটাইকেইগৰাকী অসুস্থ বিধায়ককে খোৱা বোৱা সুন্দৰভাৱে কৰি চিন্তামুক্ত হৈ থাকিবলৈ পৰামৰ্শ দিছে চিকিৎসা সম্পৰ্কীয় কিবা পৰামৰ্শ বিচাৰিলে সকলো সময়তে সাজু আছে বুলি কয় বুকাজানৰ জনপ্ৰতিনিধি ডক্টৰ নুমল মমিনে তেখেতসকলৰ যিকোনো মুহূৰ্তত সদায় মই লগত আছোঁ সতীৰ্থ বিধায়ক হিচাপে যি দলৰেই নহওক আৰু দিহা পৰামৰ্শৰ কাৰণে মই সদায় 24 ঘণ্টাই মই ৰেডি যদি তেখেতসকলৰ প্ৰয়োজন বুলি অনুভৱ কৰে মই মোৰ ফালৰ পৰা তেখেতসকলক সহায় কৰিবলৈ সম্পূৰ্ণৰূপে সাজু বিধায়কৰ অসুখত তেওঁলোকৰ সমৰ্থক আৰু নিৰ্দিষ্ট সমষ্টিবাসীও চিন্তিত হৈ পৰিছে এটা দুখ লগা খবৰ যে অসম বিধানসভাৰ ভিতৰত দপদপাই থকা 6জনকৈ জনপ্ৰতিনিধি বৰ্তমান সময়ত অসুস্থ 5টাকৈ ৰাজনৈতিক দলৰ 6গৰাকীকৈ বিধায়ক অসুস্থ হোৱা খবৰে স্বাভাৱিকতে ৰাজ্যবাসীক যথেষ্ট দুখ দিছে আমি আটাইকেইজনৰে আশু আৰোগ্য কামনা কৰিছোঁ মই বিপুল বৰ্মন News18 Assam Northeast গুৱাহাটী পাঁচমহীয়া কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰাৰ সমাপ্তি কাশ্মীৰত সোমবাৰে কৰাৰ পিছতেই পুনৰ সৰব হৈ উঠিল বদৰুদ্দিন আজমলৰ AIUDF
লগতে বিজেপিয়ে 2024 লোকসভা নিৰ্বাচনত 14ৰ ভিতৰত 12খন আসনত জয়ী হ'ব বুলি কৰা ঘোষণাক উভতি ধৰিছে AIUDF-এ। क्यों दूर खड़े हो पास चलो आओ हमारे साथ चलो এয়া কাশ্মীৰৰ দৃশ্য। কাশ্মীৰৰ শ্ৰীনগৰৰ এই স্থানতে সোমবাৰে কংগ্ৰেছে সমাপ্তি ঘটালে 5 মাহ ধৰি চলোৱা ভাৰত জোড়ো যাত্ৰাৰ। ভাৰত জোড়ো যাত্ৰাৰ সমাপ্তি অনুষ্ঠানত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে প্ৰমুখ্য কৰি অসমৰ পৰা যোৱা বহু নেতাই অংশগ্ৰহণ কৰে। ভাৰত জোড়োৰ সমাপ্তিৰ এদিন পিছতে মঙলবাৰে কংগ্ৰেছক পুনৰ টাৰ্গেট কৰি ল'লে বদৰুদ্দিন আজমলৰ AIUDF-এ। AIUDF-ৰ বিধায়ক তথা দলটোৰ সাধাৰণ সম্পাদক কৰিমুদ্দিন বৰভূঞাই ক'লে কংগ্ৰেছে ভাৰত জোড়োৰ বাবে বহু বিৰোধী দলক মাতিছিল যদিও 2 একৰ বাহিৰে কোনো নগ'ল। কংগ্ৰেছৰ নিজা এটা প্ৰগ্ৰাম লৈছে। কাইলৈ আমি যদি UDF-ৰ এটা প্ৰগ্ৰাম লওঁ তেতিয়া আমি কোনোবা এলায়েন্স পাৰ্টনাৰক কম নেকি আপোনালোকে আমাৰ তাত আহক। কংগ্ৰেছে নিজৰ প্ৰগ্ৰাম নিজে কৰিব লাগে। 2 এটা লাইট মাইণ্ডেড পাৰ্টি গৈছে, তেওঁলোকে ভাবিছে গ'লে ভাল তো গৈছে। AIUDF-ৰ জ্যেষ্ঠ বিধায়ক ডক্টৰ ৰফিকুল ইছলামেও কংগ্ৰেছক এৰি নিদিলে। অসমত কংগ্ৰেছৰ এতিয়া 20-22 জন MLA আছে, নামত আছে, ভিতৰত কিমানখিনি আছে নাজানো। এইটো হেমন্ত বিশ্ব ডাঙৰীয়ে উত্তৰ দিব পাৰিব, ভূপেন বৰাই দিব পাৰিব কিমানখিনি লগত আছে। কিন্তু এই 20-22 জন লৈ কাৰোবাৰ লগত মিলিবলৈ গৈ যদি 100খন আসন কংগ্ৰেছকে লাগে, এই যিটো কংগ্ৰেছৰ চৰিত্ৰ এইটো সলাব লাগিব। অন্য দলবিলাকক দিও সন্মান দিব লাগিব। কংগ্ৰেছৰ বিৰুদ্ধে এইদৰে AIUDF সৰব হৈ উঠাৰ সময়ত কংগ্ৰেছৰ বিধায়ক আব্দুৰ ৰছিদ মণ্ডলে উভতি ধৰিলে আজমল আৰু AIUDF-ক। AIUDF কংগ্ৰেছৰ টিচিং দিবলৈ কোন? তেওঁলোকে সেই দৃষ্টতা কৰে কেনেকৈ? লাজ পাব লাগে নহয়। AIUDF-এ এটা নিৰ্দিষ্ট এলেকাত সীমাবদ্ধ এটা ৰাজনৈতিক দল ভাৰতবৰ্ষত কংগ্ৰেছে শিকাবলৈ আহে, ঠিক আছে, লাজ পাব লাগে। AIUDF-এ কাকো শিকাব পৰা অৱস্থাত অহা নাই। AIUDF-এ নিজে শিককচোন। AIUDF-এ এটা ধৰ্মীয় উত্তেজনাৰ ওপৰত নিৰ্ভৰশীল এটা ৰাজনৈতিক দল। এইবাৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটক টাৰ্গেট কৰিলে AIUDF-ৰ বিধায়ক ৰফিকুল ইছলামে। ক'লে এতিয়া অসমত যদি আপুনি চায় AGPৰ আজি কি অস্তিত্ব আছে, কিন্তু AGPক বিজেপিয়ে চিট আসন এৰিয়ে দিয়ে। UPPL BPF বুলিলে কি আছে অসমত, কিন্তু বিজেপিয়ে ধৰি ৰাখিছে। কৰিমুদ্দিন বৰভূঞাই ক'লে বিজেপিয়ে দাবী কৰিলে নহয়, লোকসভা নিৰ্বাচনত 14ৰ ভিতৰত AIUDF-এ মিনিমাম 4খন আসন পাব। দিনে নিশাই গালি পাৰিব মুছলমান মানুহ, আকৌ মুছলমানৰ তাত কিয় ভোট চাবলৈ যায়? আমিতো চবৰ তাত যাম, মুছলমানৰ তাত যাম, হিন্দুৰ তাত যাম, ট্ৰাইবেলৰ তাত যাম, আমি তাত জিকিম, মিনিমাম 4টা চিট জিকিম। আকৌ ভাবি আছোঁ মিনিমাম বিজেপি 12টা নহ'ব, কিন্তু মই একদম অন ৰেকৰ্ড কৰি আছোঁ, বিজেপি 12 চিট জিকিবলৈ এনাউন্স কৰিছে। আৰু মই আকৌ কৈ আছোঁ কোনো পৰ্যায়ে বিজেপি 12 চিট জিকিব নোৱাৰে, আমি মিনিমাম হ'লেও 4টা জিকিম। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। অসমৰ স্বাভিমান বিহুক লৈ বিশ্ব ৰেকৰ্ডৰ পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে। এই অনুষ্ঠানত উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এক প্ৰকাৰ এই দিনটোতে বিজেপিয়ে বজাব 2024 চনৰ লোকসভা নিৰ্বাচনৰ ৰণডংকা। অসমৰ বিহুক আমি গ্ৰীনিজ ৱৰ্ল্ড ৰেকৰ্ডত প্ৰতিষ্ঠা কৰাৰ বাবে বিহু শ্ব' এটা গুৱাহাটীত আয়োজন কৰিব খুজিছোঁ। বিহুক লৈ ৰাজ্য চৰকাৰৰ বিশ্বমানৰ চিন্তা। বিশ্ব ৰেকৰ্ড কৰিব অসমীয়াৰ স্বাভিমান। অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত ৰাজ্য চৰকাৰে এটা কথা চিন্তা কৰিছে যে বিহু অসমৰ স্বাভিমান বিহুক লৈ গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ড কৰিব। প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত হ'ব বিশ্ব ৰেকৰ্ড। একেটা দিনতে বাজিব নেকি নিৰ্বাচনী ৰণডংকা? এই বিহুক লৈ বিশ্ব ৰেকৰ্ড কৰাৰ যি চিন্তা কৰিছে, হয়তো 2024 লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ বাবেও হ'ব এয়া এক নিৰ্বাচনী ৰণডংকা। বহাগ মাথো এটি ঋতু নহয়,
নহয় বহাগেতি মাহ অসমীয়া জাতিৰ ই আয়ুস ৰেখা গণ জীৱনৰ ইহা এই বহাগতে স্বাভিমানী অসমীয়া সাক্ষী হ'ব আন এক গৌৰৱৰ বছৰৰ বিহুটিত এইবাৰ বিহুৱে গঢ়িব বিশ্ব ৰেকৰ্ড গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত লিপিবদ্ধ হ'ব একক আৰু অনন্য আমাৰ বিহু এই কথা সোমবাৰে ডিব্ৰুগড়ত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অহা 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিব বিহুক আমি গ্ৰিনিজ ৱৰ্ল্ড ৰেকৰ্ডত প্ৰতিষ্ঠা কৰাৰ বাবে প্ৰায় 10ৰ পৰা 15,000 যুৱক যুৱতীক লৈ আমি এটা দৰ্শনীয় বিহু শ্ব' এটা গুৱাহাটীত আয়োজন কৰিব খুজিছো সৰু সজাই এই উদ্দেশ্যেৰে 4গৰাকী মন্ত্ৰীক লৈ গঠন কৰিছে এখন কমিটি কমিটিত আছে মন্ত্ৰী বিমল বৰা কেশৱ মহন্ত ডক্টৰ ৰনোজ পেগু জয়ন্ত মল্ল বৰুৱা 10ৰ পৰা 15,000 বিহুৱতীয়ে ল'ব ভাগ 15ৰ পৰা 30 বছৰৰ হ'ব বিহুৱতী একে তাল সুৰ ভংগীমাৰে প্ৰদৰ্শিত হ'ব বিহু এই কথা জনালে 4জনীয়া মন্ত্ৰীৰে গঠিত কমিটিৰ অন্যতম সদস্য মন্ত্ৰী বিমল বৰাই 14 এপ্ৰিল তাৰিখে মাননীয় প্ৰধানমন্ত্ৰীৰ উপস্থিতিত গিনিজ বুক অফ ৰেকৰ্ডছত যাতে আমি আমাৰ এই লোক সংস্কৃতিৰ এই নৃত্য আমি অন্তৰ্ভুক্ত কৰাব পাৰোঁ একে তাল একে সুৰ একে ভংগীমাৰে ঠিক কৰা এটা নৃত্য আমি সকলোকে শিকাম নিশ্চয়কৈ চহকী অসমীয়াক গৌৰৱান্বিত কৰিব এই বিশেষ দিনটোৱে 14 এপ্ৰিলত অগণন ঢুলীয়াই ঢোলত তোলা ডগৰ প্ৰাণ চঞ্চলা কৰা নাচনীৰ বিহু নাচৰ গিৰিপনিৰে মুখৰ হ'ব সৰু সজাই ষ্টেডিয়াম প্ৰধানমন্ত্ৰীৰ উপস্থিতিত বিশ্ব দৰবাৰলৈ যাব অসমীয়াৰ স্বাভিমান প্ৰাণৰ বিহু একে সময়তে এই অনুষ্ঠানেৰে অসমত বিজেপিয়ে পাব নিৰ্বাচনী ৰণদংকা বজোৱাৰো সুযোগ 2 মাৰ্চত 3 ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছত 14 এপ্ৰিলত এই চৰকাৰী অনুষ্ঠানৰ সুযোগ নিতান্তই বিজেপিয়ে গ্ৰহণ কৰিব ৰাজনীতিৰ কথা বাদ দি এই অনুষ্ঠান হ'ব অসম আৰু অসমীয়াৰ বাবে গৌৰৱৰ স্বাভিমানৰ নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ সহযোগত কেমেৰাত প্ৰভাস সিঙৰ সৈতে ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ পূজাপাঠ কৰিবলৈ এৰি মন্দিৰৰ পূজাৰী নামিল ড্ৰাগছৰ বেপাৰত পূজাপাঠ কৰি লাভান্বিত নোহোৱাৰ বাবে ধৰিলে ড্ৰাগছৰ বেহাত কিন্তু কপাল বেয়া আছিল হাতেলতে ধৰা পৰিল হনুমান মন্দিৰৰ পূজাৰী আৰু 2 ড্ৰাগছ ব্যৱসায়ী আগে পূজা কৰিছিল এতিয়া ড্ৰাগছ সেৱন কৰে হয় এখেত লামডিঙৰ হনুমান মন্দিৰৰ ৰিটায়াৰ্ড পুৰোহিত ঠাকুরবাড়িতে ওঠার পরে হনুমান মন্দিরে করছিলাম তারপর হনুমান মন্দিরটা ছেড়ে দিই পূজা অৰ্চনাৰ অৱসৰত নিচাত ডুবি থকাৰ কথা স্বীকাৰ কৰা শুভম উপাধ্যায় এতিয়া জড়িত হৈছে ড্ৰাগছৰ বেহাত আৰক্ষীৰ জালত পৰাৰ পাছতেই ড্ৰাগছ বেপাৰী শুভম উপাধ্যায়ে স্বীকাৰ কৰিলে অপৰাধ পাছে নিজৰ অপৰাধৰ বাবে শুভমে সমস্ত দুখ জাপি দিলে লামডিং চহৰক আগে পূজা করতাম এখন করি কোন মন্দিৰত এই ঠাকুরবাড়িতে কোন মন্দিৰত ঠাকুরবাড়িতে ওঠার পরে হনুমান মন্দিরে করছিলাম তারপর হনুমান মন্দিরটা ছেড়ে দিয়েছি ড্রাগস বেচি না ড্রাগস খাইতাম বাজে ইলেকট্রিকে পড়ে গেছিলাম কিমান দিনৰ পৰা ড্ৰাগছ লৈ আছে আপুনি লামডিং ভাল জায়গা আছে না নেশাটো জলদি শিখি যায় আপুনি কিমান দিনৰ পৰা ড্ৰাগছ লৈ আছে 2-3 মাস পুৰোহিতৰ প্ৰফেশ্যন বাদ দি ড্ৰাগছৰ বেহাত ধৰা শুভম উপাধ্যায়ৰ লগতে ড্ৰাগছসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দবকাৰ আবুল কালাম আৰু মুৰাজাৰৰ দিলৱাৰ হুছেইনক বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰি লামডিং আৰক্ষীয়ে এতিয়া জেৰা কৰিছে পুৰোহিত শুভম উপাধ্যায়ৰ লগতে আবুল কালাম আৰু দিলৱাৰ হুছেইনক এই 3জন লোকৰ পৰা সন্দেহজনক হেৰইন
প্ৰায় 13.5 গ্ৰাম সন্দেহজনক হেৰইন জব্দ কৰা হৈছে। তেওঁলোকৰ নাম হ'ল শুভম উপাধ্যায়, তেওঁৰ লামডিঙতে ঘৰ সাধুকুটি, আবুল কালাম, তেওঁৰ ঘৰ আজিজ নগৰ দবকা, আৰু দিলবৰ হুছেইন, তেওঁৰ ঘৰ পশ্চিম মৰিকলম মুৰাজাৰ। পুৰোহিতৰ দৰে বৃত্তিত জড়িত শুভম উপাধ্যায়ে ড্ৰাগছৰ বেহাত জড়িত হোৱা ঘটনাই লামডিঙত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পাকিস্তানৰ পেছোৱাৰত আত্মঘাতী বিস্ফোৰণত নিহতৰ সংখ্যা বৃদ্ধি পাইছে 92 জনলৈ। চিকিৎসালয়ত এতিয়াও মৃত্যুৰে যুঁজিছে 100 জন লোকে। নিৰাপত্তাৰক্ষীৰে গিজগিজাই থকা মছজিদত সংঘটিত আত্মঘাতী বিস্ফোৰণে কঁপাই তুলিছে পাকিস্তানবাসীৰ বুকু। পেছাৱাৰৰ চৌদিশে আতংক। আত্মঘাতী বিস্ফোৰণত 92 জন নিহত। চিকিৎসালয়ত মৃত্যুৰে যুঁজ 100 জন লোকৰ। চোৰাংচোৱা, সেনা, আৰক্ষী আৰু নিৰাপত্তাৰক্ষীৰে গিজগিজাই থকা অঞ্চলত সংঘটিত আত্মঘাতী বিস্ফোৰণে কঁপনি তুলিছে পাকিস্তান প্ৰশাসনক। বিস্ফোৰণত ধূলিসাৎ হৈ গৈছে মছজিদটো। ধ্বংসস্তূপৰ পৰা শেহতীয়াকৈ জীৱন্তে উদ্ধাৰ কৰা হৈছে 9 জন লোকক। পেছাৱাৰৰ প্ৰতিখন হস্পিটেলত চিকিৎসা চলিছে আহতসকলৰ। প্ৰধানমন্ত্ৰী শ্বাহবাজ শ্বৰীফে বুজ লৈছে পৰিস্থিতিত। ইতিমধ্যে পৰিয়ালক সমঝাই দিয়া হৈছে মৃতদেহ। সেই কৃত্য সম্পন্ন হৈছে আত্মঘাতী বিস্ফোৰণত নিহত হোৱা 20 জন সেনা বিষয়া। আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত 300 পৰা 400 জন নিৰাপত্তাৰক্ষী থকা অৱস্থাতে আত্মঘাতী বিস্ফোৰণত কঁপি উঠিছিল পেছাৱাৰৰ মছজিদ। কিন্তু এই আত্মঘাতী বিস্ফোৰণৰ আঁৰত কোন? পাকিস্তানৰ তালিবানৰ ওপৰত সন্দেহ ইছলামাবাদ প্ৰশাসনৰ। আফগানিস্তানৰ তালিবানতকৈ পৃথক পাকিস্তানৰ তালিবান। বিগত বৰ্ষৰ নৱেম্বৰলৈকে যুদ্ধবিৰতিত আছিল এই পাকিস্তান তালিবান। কিন্তু যুদ্ধবিৰতি চুক্তিৰ ম্যাদ শেষ হোৱাৰ পাছতে পুনৰ অস্থিৰ হৈছে পাকিস্তান। যদিও পাকিস্তানৰ তালিবান কৰ্তৃপক্ষই নস্যাৎ কৰিছে মছজিদত আত্মঘাতী বিস্ফোৰণত জড়িত থকাৰ কথা, পাকিস্তানৰ তালিবান কৰ্তৃপক্ষৰ এই ভাষ্যই বিবোধিত পেলাইছে ইছলামাবাদ কৰ্তৃপক্ষ। ধূলি আৰু ধোঁৱাৰে পৰিবেষ্টিত পেছাৱাৰত পুতৌ লগাকৈ ব্যৰ্থ হৈছে চোৰাংচোৱা, যাৰ পৰিণতিত চকু পানীৰে বাট নেদেখা হৈছে পাকিস্তানৰ শ শ পৰিয়ালে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আজিৰে পৰা আৰম্ভ হ'ল অসম সাহিত্য সভাৰ 670তম পূৰ্ণাংগ অধিৱেশন। 4 ফেব্ৰুৱাৰীলৈ 5 দিনীয়া কাৰ্যসূচীৰে চলিব অসম সাহিত্য সভাৰ অধিৱেশন, আৰু যাক লৈ উখল মাখল এতিয়া নাৰায়ণপুৰ মণিকাঞ্চন ক্ষেত্ৰ। উজলি উঠিছে নাৰায়ণপুৰৰ বৰখামতি পথাৰৰ 1000 বিঘা ভূমি। মঙলবাৰৰ পৰা নাৰায়ণপুৰৰ মণিকাঞ্চন ক্ষেত্ৰত আৰম্ভ হ'ল অসম সাহিত্য সভাৰ 670তম পূৰ্ণাংগ অধিৱেশন। 5 দিনীয়াকৈ অনুষ্ঠিত হ'ব লগা এই অধিৱেশনৰ প্ৰথম দিনা সুকলমে অনুষ্ঠিত হয় সকলো কাৰ্যসূচী। 1000 বিঘা মাটিৰে আগুৰা মণিকাঞ্চন ক্ষেত্ৰত ভিৰ কৰিছেহি অসমৰ ভিন্ন প্ৰান্তৰ সাহিত্য অনুৰাগী ৰাইজে। এটা ধুনীয়া পৰিৱেশ, এটা একদম বৃহৎ এটা অনুষ্ঠান হৈছে, বৃহৎ এটা অঞ্চলত হৈছে। প্ৰথম দিনটোতেই মণিকাঞ্চন ক্ষেত্ৰত নিৰ্মাণ কৰা নামঘৰৰ দুৱাৰ উদ্ঘাটনেৰে আৰম্ভ হয় 670তম নাৰায়ণপুৰ অধিৱেশনৰ কাৰ্যসূচী। নামঘৰৰ দুৱাৰ উদ্ঘাটন কৰে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে। ইয়াৰ পিছতেই সাহিত্য সভা ক্ষেত্ৰত উদযাপন কৰা হয় মেডাম মেফিৰ অনুষ্ঠান। উদযাপন সমিতিৰ সভাপতি ডক্টৰ অমিয় কুমাৰ ভূঞাই পতাকা উত্তোলন কৰি আৰম্ভ কৰে মেডাম মেফিৰ কাৰ্যসূচী। একেদৰে শিক্ষাবিদ গিৰীশ ভূঞাই উদ্বোধন কৰে মূল তোৰণৰ। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে উদ্বোধন কৰে গ্ৰন্থমেলা। গ্ৰন্থমেলা 101খন বিপণীৰে সুন্দৰ এক গ্ৰন্থমেলাৰ আজি আমি দুৱাৰ মুকলি কৰিলোঁ। ইয়াৰ পাছতেই বিয়লি 3 বজাত মূল মঞ্চত অনুষ্ঠিত হয় আকাশ নামৰ সাহিত্যৰ অনুষ্ঠান। এই কাৰ্যসূচীত ভাগ লয় অসম সাহিত্য সভাৰ উপসভাপতি মৃণালিনী দেৱীয়ে।
সমান্তৰালকৈ গ্ৰন্থমেলাৰ বাকৰিত অনুষ্ঠিত হয় কথা সাহিত্য সন্মিলন। মূলতঃ এইখিনি কাৰ্যসূচীৰেই সম্পন্ন হয় ৬৭তম অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশনৰ প্ৰথম দিনটো। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনাই মহানগৰবাসীক দিব এটা উপহাৰ। বুধবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব ফাঁচী বজাৰৰ নৱনিৰ্মিত পদসেতু। জন্মদিনৰ দিনা মুখ্যমন্ত্ৰীৰ উপহাৰ, গুৱাহাটীবাসীয়ে পাব আন এখন পদসেতু। দূৰ হ'ব যান জঁটৰ সমস্যা। কাইলৈ আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব ফাঁচী বজাৰৰ এই ফুটব্ৰিজ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনাখনে মুকলি কৰা হ'ব এই ফুটব্ৰিজখন, যাৰ জৰিয়তে যথেষ্ট সমস্যা সমাধান হ'ব ফাঁচী বজাৰলৈ অহা লোকসকলৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনা মহানগৰবাসীক উপহাৰ। বুধবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব ফাঁচী বজাৰৰ নৱনিৰ্মিত পদসেতু। প্ৰায় 16.60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই পদসেতুখনত থাকিব অত্যাধুনিক সা সুবিধা। ফাঁচী বজাৰলৈ যাব বিচৰা পথচাৰীসকলৰ বাবে থাকিব বৈদ্যুতিক চিৰি। বয়োজ্যেষ্ঠসকলৰ বাবে আছে পদসেতুৰ দুয়োকাষে লিফ্টৰ ব্যৱস্থা। তাৰ সমান্তৰালকৈ অসম আসাম নামেৰে নামাকৰণ কৰি বিশ্ববিখ্যাত এশিঙীয়া গড় আৰু মা কামাখ্যাৰ পোষ্টাৰ লগোৱা হৈছে এই উৰণীয়া সেতুত। ব্যৱসায়িক প্ৰাণ কেন্দ্ৰ ফাঁচী বজাৰৰ লোকৰ সুবিধাৰ বাবে নিৰ্মাণ কৰি উলিওৱা এই ফুট ব্ৰিজখনৰ পৰা ৰাইজে উপভোগ কৰিব পাৰিব মহাবাহুৰ নান্দনিক দৃশ্য। ৭২.93 মিটাৰ দৈৰ্ঘ্যৰ এই পদসেতুখন মাত্ৰ এটা বছৰৰ ভিতৰতে নিৰ্মাণ কৰি উলিয়াইছে ঠিকাদাৰ অনিল দাসে। পূৰ্বে অনিল দাসৰ তত্বাৱধানত ছুপাৰ মাৰ্কেটৰ দৰে উৰণীয়া সেতু অতি কম দিনৰ ভিতৰতে নিৰ্মাণ কৰিবলৈ সক্ষম হৈছিল। উৰণীয়া সেতুখনৰ কাম এটা মাহৰ পূৰ্বে সমাপ্ত হৈছিল যদিও মুখ্যমন্ত্ৰীৰ জন্মদিনৰ বাবে ১ ফেব্ৰুৱাৰী দিনটো মুকলি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নিৰ্মাতাসকলে। এই ফুটব্ৰিজৰ জৰিয়তে ফাঁচী বজাৰলৈ অহা যোৱা কৰা লোকৰ বাবে যথেষ্ট সুবিধাসন্মত হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সংসদত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে বিগত বিত্তীয় বৰ্ষৰ অৰ্থনৈতিক সমীক্ষা। অনাগত বিত্তীয় বৰ্ষত দেশৰ জিডিপি হ্ৰাস পোৱাৰ পূৰ্বানুমান কৰিলে বিত্তমন্ত্ৰীগৰাকীয়ে। 2023-24 বিত্তীয় বৰ্ষত দেশৰ জিডিপি হ্ৰাস হোৱাৰ পূৰ্বানুমান কৰিছে দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। মঙলবাৰে সংসদত বিগত বিত্তীয় বৰ্ষৰ অৰ্থনৈতিক সমীক্ষা দাখিল কৰি বিত্তমন্ত্ৰীগৰাকীয়ে জিডিপি 7% পৰা হ্ৰাস পাই 6 পৰা 6.8% হোৱাৰ পূৰ্বানুমান কৰিছে। অৰ্থনৈতিক সমীক্ষাত বিত্তমন্ত্ৰীয়ে যোৱাটো বিত্তবৰ্ষত দেশৰ অৰ্থনীতি কিদৰে গতি কৰিলে তাৰ সম্পূৰ্ণ বিশ্লেষণ আগবঢ়ালে। ভাৰতৰ অপ্ৰতিৰোধ্য যাত্ৰা। অহাটো বিত্তীয় বৰ্ষত অৰ্থনীতিৰ 6.5% উত্তৰণ হ'ব। এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ। জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই। 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো। শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ। অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া, অলপ ডাঙৰ প্ৰজাতি। মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে হ'বলৈ ইয়ালৈ বাহিৰৰ, বৰ ধুনীয়া লাগিলে। সেইকাৰণে মানে চালোঁ আৰু মই সুধিলোঁ ওচৰৰ 2-4জনকো, তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি। সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ ছবি। এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ।
সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক। কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে। শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজা ফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে। পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল, ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল। কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ। 175 টকাৰ পৰা 1840 টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে। বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ 31 বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক। এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা 31 বিধ গামোচা, আৰনাই, ফুলাম গামোচা, বড়ো গামোচা ইত্যাদি 31 বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট আমাৰ ইয়াত ক্ৰয় বিক্ৰী কৰিব পাৰে। ইয়াত কোনো মিডিলমেনৰ ব্যৱস্থা নাই। গতিকে আমি আমাৰ ধেমাজিত শিপিনীসকলৰ পৰা বহুত আমি সঁহাৰি লাভ কৰিছোঁ। বিশেষকৈ আমি মাছখোৱা ডেভেলপমেণ্ট ব্লকত বেছি সঁহাৰি পাইছোঁ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ পথত চৰাইদেউ মৈদাম। দেশে ইউনেস্কো কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিব চৰাইদেউ মৈদামৰ নাম। ইউনেস্কোই চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়াৰ পূৰ্ণ সম্ভাৱনা। মুখ্যমন্ত্ৰীয়ে এই ভাল খবৰটো দিয়াৰ পিছতে চৰাইদেউত আনন্দৰ লহৰ। আহোম যুগৰ অন্যতম স্বাক্ষৰ চৰাইদেউৰ মৈদাম। চৰাইদেউতে আছে আহোম যুগৰ 150টাৰো অধিক মৈদাম। ইয়াৰে 30টা ভাৰতীয় পুৰাতত্ব অনুসন্ধান আৰু অসম চৰকাৰৰ পুৰাতত্ব বিভাগৰ দ্বাৰা সংৰক্ষিত কৰা হৈছে। আহোম যুগৰ ঐতিহ্য বহন কৰা মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতিৰ বাবে শিৱসাগৰ, চৰাইদেউ তথা অসমবাসীৰ দাবী বহুদিনীয়া। শেহতীয়াকৈ ভাৰত চৰকাৰে শুনিছে অসমৰ দাবী। ইউনেস্কোলৈ ভাৰতে বাছনি কৰি প্ৰেৰণ কৰিবলগীয়া ঐতিহ্য ক্ষেত্ৰৰ প্ৰস্তাৱৰ বাবে এইবাৰ চৰাইদেউৰ মৈদাম বাছনি কৰি প্ৰেৰণ কৰিবলৈ অনুৰোধ জনাই 16 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ প্ৰেৰণ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু তাৰ পিছতে আজি আহিল ভাল খবৰটো।
ইউনেস্কোৰ ছাইট এতিয়া চৰাইদেউলৈকে আহিব গতিকে চৰাইদেউৰবাসীৰো দায়িত্ব হ'ব যে স্বচ্ছতাৰ পৰা আৰম্ভ কৰি সমগ্ৰ মৈদাম ক্ষেত্ৰখনক যাতে আমি নমস্কাৰ আপুনি চাই আছে গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু বিশেষ সম্প্ৰচাৰ কেন্দ্ৰীয় বাজেট 2023-24 হয় আজি সংসদত উত্থাপন কৰা হ'ব 2023-24 বিত্তীয় বৰ্ষৰ বাজেট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰিব সাধাৰণ বাজেট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ এই অন্তিমখন পূৰ্ণাংগ বাজেট আজি দাখিল কৰা হ'ব আজি দিনৰ 11 বজাত সংসদত উত্থাপন কৰা হ'ব বাজেট ইতিমধ্যে কেন্দ্ৰীয় বাজেটক লৈ উৎকণ্ঠিত হৈ আছে দেশৰ জনতা 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এখন নিৰ্বাচনমুখী বাজেট দাখিল কৰাৰ সম্ভাৱনা প্ৰকাশ কৰিছে একাংশই ইতিমধ্যে কালি অৰ্থনৈতিক সমীক্ষা প্ৰকাশ কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে অৰ্থনৈতিক সমীক্ষাক লৈ দেশজুৰি চৰ্চা অব্যাহত আছে আৰু তাৰ মাজতে দেশৰ জনগণৰ মাজত জল্পনা কল্পনা সাধাৰণ বাজেটক লৈ কাৰণ 2024 চনৰ লোকসভা নিৰ্বাচন সন্মুখত আছে আৰু সেই লৈ এই বাজেট নিৰ্বাচনমুখী বাজেট হ'ব বুলি একাংশই মত পোষণ কৰিছে গতিকে এই বাজেটখনে দৰিদ্ৰ শ্ৰেণীৰ লোকৰ বাবে মধ্যবিত্ত শ্ৰেণীৰ লোকৰ বাবে কেনেকুৱা ধৰণৰ সুখবৰ কঢ়িয়াই আনে সেয়া অতি লক্ষণীয় হ'ব আৰু তাৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে এই মুহূৰ্তত বাট চাই আছে 11 বজাত সংসদত কেন্দ্ৰীয় বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু বাজেট দাখিলৰ পূৰ্বে মঙলবাৰে ইতিমধ্যে আমি উল্লেখ কৰিছো বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত দাখিল কৰিছিল 2022-23 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন অৰ্থনৈতিক সমীক্ষা অনুসৰি 2024ত জিডিপি 6 পৰা 6.8% লৈ বৃদ্ধি হোৱাৰ আশা কৰা হৈছে 2024ত জিডিপি বৃদ্ধিৰ হাৰ 6.5% হোৱাৰ আশা ঘৰুৱা চাহিদা বিনিয়োগ বৃদ্ধি ঘৰুৱা মূলধনী ব্যয় বৃদ্ধি পাইছে বুলি ঘোষণা কৰে বিত্তমন্ত্ৰীয়ে জিডিপিৰ বেসলাইন নমিনেল বৃদ্ধিৰ হাৰ 11% হোৱাৰ আশা কৰা হৈছে টকাৰ ওপৰত চাপ অব্যাহত থাকিব কাৰেন্ট একাউণ্ট ডেফিচিট বাঢ়িলে টকাৰ মূল্য কমিব 2023ত জিডিপি প্ৰকৃত বৃদ্ধিৰ হাৰ 7% 2023 চনৰ বাবে এই হাৰ ধাৰ্য কৰিছে IMFে আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধিয়ে এই হাৰ ইতিমধ্যে নিৰ্ধাৰণ কৰিছে 5.5 লাখ কোটি টকাৰ 1009টা প্ৰকল্প সম্পূৰ্ণ হৈছে 141.4 লাখ কোটি টকাৰ 89151টা প্ৰকল্পৰ কাম অব্যাহত আছে 2025ত ই-কমাৰ্চৰ বজাৰ 18% লৈ বৃদ্ধিৰ আশা কৰা হৈছে বিশ্বৰ দ্বিতীয় মোবাইল ফোন নিৰ্মাণকাৰী দেশ হৈছে ভাৰত 2021ত ভাৰতত 29 কোটি মোবাইল ফোন নিৰ্মাণ কৰা হৈছে উচ্চ শিক্ষাত নামভৰ্তি 4.1% লৈ বৃদ্ধি পাইছে কৃষি খণ্ডত ব্যক্তিগত বিনিয়োগ 9.3% লৈ বৃদ্ধি খুচুৰা মুদ্ৰাস্ফীতি RBIৰ নিৰ্ধাৰিত সীমাৰ ভিতৰতে আছে ম্যানুফেকচাৰিং খণ্ডত FDI 21.3 বিলিয়নলৈ বৃদ্ধি পাইছে টকাৰ ওপৰত চাপ থাকিব বুলি অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনত প্ৰকাশ কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে আনহাতে মূল্যবৃদ্ধি ৰোধৰ ক্ষেত্ৰত আগন্তুক বৰ্ষটো অৰ্থাৎ 2023-24 বিত্তীয় বৰ্ষত চৰকাৰৰ হাতত এক প্ৰকাৰ বিকল্প নাই বুলিয়ে উল্লেখ কৰা হৈছে গতিকে সেই লৈ আজিৰ এই বাজেটে কেনেকুৱা ধৰণৰ আশাৰ বতৰা কঢ়িয়াই আনে সেয়া লক্ষণীয় হ'ব দৰিদ্ৰ শ্ৰেণীৰ লোকৰ বাবে বহু আঁচনি গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু বিশেষকৈ মধ্যবিত্ত লোকসকলৰ কৰ ৰেহাইৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ বতৰা দিয়ে এই বাজেটে তাৰ বাবে অধীৰ আগ্ৰহেৰে সকলোৱে বাট চাই ৰৈছে ইতিমধ্যে আমি উল্লেখ কৰিছো এই বাজেটক লৈ আশা প্ৰত্যাশা বৃদ্ধি পাইছে জল্পনা কল্পনা অব্যাহত আছে সাধাৰণ বাজেটৰ পৰা জনতাই কি আশা কৰিছে এই মুহূৰ্তত আমি আপোনালোকক জনাও আয়কৰ ৰেহাইৰ সীমা 2.5 লাখ টকাৰ পৰা বৃদ্ধি কৰা হ'ব নেকি এই আশা ইতিমধ্যে কৰা হৈছে যে আয়কৰ ৰেহাইৰ সীমা 4 লাখ টকালৈ বৃদ্ধি কৰা হ'ব পাৰে নেকি ব্যক্তিগত আয়কৰৰ হাৰ 25% পৰা হ্ৰাস হ'ব নেকি বাজেটত মধ্যবিত্ত শ্ৰেণীক সকাহ দিয়াৰ বাবে থাকিব ব্যৱস্থা
ফিনটেক ষ্টাৰ্টআপৰ বাবে আৰ্থিক বোজা লাঘৱ কৰা হ'ব পাৰে যোৱা বছৰৰ বাজেটত আগন্তুক 25 বছৰৰ অমৃতকালৰ ৰোড মেপ প্ৰৱৰ্তন কৰা হৈছিল এইবাৰ নতুন সংস্কাৰ আৰু কৰ সুবিধাৰ আশা কৰা হৈছে বিনিয়োগকাৰীসকলে ষ্টাৰ্টআপত কৰ সুবিধা আশা কৰিছে দীৰ্ঘম্যাদী মূলধনী লাভৰ ওপৰত কৰ সুবিধাৰ আশা বিকল্প ইন্ধন ভিত্তিক পৰিবহন বিকল্পক অধিক উদ্দীপনা দিয়াৰ প্ৰয়োজন বৈদ্যুতিক বাহনৰ ক্ষেত্ৰত জিএছটি হ্ৰাস কৰাৰ আশা কৰা হৈছে বৈদ্যুতিক বাহনৰ ফাইনেন্সত সুতৰ হাৰ হ্ৰাস কৰাৰ আশা কৰা হৈছে মূলধনী লাভৰ কৰ ব্যৱস্থাৰ সংস্কাৰৰ আশা হাউচিং খণ্ডত জনতাই ভাল খবৰ লাভ কৰিব পাৰে চৰকাৰে গৃহ ঋণৰ সুতৰ ওপৰত কৰ হ্ৰাস কৰিব পাৰে কৰ কৰ্তনৰ সীমা বছৰি 2 পৰা 5 লাখ টকালৈ বৃদ্ধি কৰাৰ আশা কৰা হৈছে স্মাৰ্টফোন সুলভ কৰি তোলাৰ বাবে চৰকাৰে আঁচনি ল'ব পাৰে ছাত্ৰ ছাত্ৰী মহিলাৰ বাবে স্মাৰ্টফোন সুলভ কৰিবলৈ আঁচনি গ্ৰহণ কৰা হ'ব পাৰে চিকিৎসালয় সেৱাৰ জিএছটি হ্ৰাস কৰাত গুৰুত্ব দিবলৈ চৰকাৰক আহ্বান জনাইছে খুচুৰা আৰু এফএমচিজি খণ্ডৰ কম কৰ হ্ৰাস কৰাৰ আশা কৰা হৈছে এই বাজেটত 2024 লোকসভা নিৰ্বাচনৰ পূৰ্বে অন্তিমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে কেন্দ্ৰীয় বাজেটক লৈ বিভিন্ন ধৰণৰ আশা প্ৰত্যাশাৰ লগতে চৰ্চালৈ অহা গুৰুত্বপূৰ্ণ বিষয়টো হৈছে নিৰ্বাচনমুখী হ'ব নেকি নিৰ্মলা সীতাৰমণৰ এই বাজেট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সন্মুখত বাজেট ব্যয় আৰু বাজেট ঘাটিৰ ভাৰসাম্য ৰক্ষা কৰাৰ আছে বৃহৎ প্ৰত্যাহ্বান নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জনকল্যাণমূলক আঁচনিত ব্যয় বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা আছে চৰকাৰী মূল আঁচনিসমূহতো ব্যয় বৃদ্ধিৰ সম্ভাৱনা স্পষ্ট আনহাতে কোভিড মহামাৰীয়ে কঁকাল ভাঙি পেলোৱা অৰ্থনীতি লাহে লাহে মূল পথত অগ্ৰসৰ হৈছে যদিও বিকাশৰ গতি ত্বৰান্বিত কৰিবলৈ মূলধনী ব্যয় আন্তঃগাঁথনিৰ উন্নয়ন চাহিদা সৃষ্টি আদি বিভিন্ন দিশত অৰ্থনৈতিক টনকিয়াল কিদৰে কৰিব পাৰি সেয়াও এক প্ৰত্যাহ্বান হ'ব নিৰ্মলা সীতাৰমণৰ বাবে আৰু ইয়াৰ মাজতে কৃষকৰ ঋণ কৃষিৰ ৰাজসাহায্য গৃহ ঋণ আয়কৰৰ সীমা আদি বিভিন্ন দিশত জনসাধাৰণক আকৃষ্ট কৰি আগন্তুক নিৰ্বাচনী বৈতৰণি পাৰ হোৱাৰ ৰণকৌশল এই বাজেটত থকাটো প্ৰায় নিশ্চিত বিভিন্নজনে সেয়েহে 2023-24 বৰ্ষৰ এই বাজেট নিৰ্বাচনমুখী হ'ব বুলিও মন্তব্য কৰিছে বা মত পোষণ কৰিছে আৰু আজি কি হ'ব পাৰে কেন্দ্ৰীয় বাজেটত 10টা প্ৰশ্ন লৈ আহিছো আপোনালোকৰ সন্মুখলৈ 1 নম্বৰ প্ৰশ্ন হৈছে আয়কৰ সীমা বাঢ়িবনে 2 নম্বৰ প্ৰশ্ন টকাৰ মূল্য হ্ৰাস ৰোধৰ বাবে কি ব্যৱস্থা লোৱা হ'ব এই বাজেটত 3 নম্বৰ প্ৰশ্ন গৃহ ঋণৰ সুতৰ হাৰ কমিব নেকি 4 নম্বৰ প্ৰশ্ন ষ্টাৰ্টআপ নতুন উদ্যোগীৰ বাবে বিত্তীয় পেকেজ থাকিব নেকি 5 নম্বৰ প্ৰশ্ন স্মাৰ্টফোনৰ দাম হ্ৰাস হ'ব পাৰে নেকি লগতে 6 নম্বৰ প্ৰশ্ন গাড়ীৰ দাম হ্ৰাস হ'ব নে বৃদ্ধি হ'ব 7 নম্বৰ প্ৰশ্ন মুদ্ৰাস্ফীতি ৰোধৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে 8 নম্বৰ প্ৰশ্ন বিত্তীয় ঘাটি পূৰণৰ লক্ষ্যত উপনীত হ'ব পাৰিবনে 9 নম্বৰ প্ৰশ্ন দেশৰ মধ্যবিত্তক কি উপহাৰ দিব নিৰ্মলা সীতাৰমণে আৰু 10 নম্বৰ প্ৰশ্ন হ'ল মূল্যবৃদ্ধি ৰোধৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে কাৰণ সমগ্ৰ জনতাৰ এটাই প্ৰশ্ন যে মূল্য বৃদ্ধিৰ যি বোজা এই বোজাৰ পৰা ৰাইজে সকাহ পোৱাটো বিচাৰে বিগত বৰ্ষত যদি চোৱা হয় মূল্য বৃদ্ধিৰ জুয়ে বাৰুকৈ ধৰিছে জনতাক সেয়া লাগিলে ইন্ধনজাত সামগ্ৰী হওক সেয়া লাগিলে ৰন্ধন গেছৰ ক্ষেত্ৰতে হওক বা সেয়া লাগিলে অত্যাৱশ্যকীয় সা সামগ্ৰীৰ ক্ষেত্ৰতে হওক মূল্য বৃদ্ধিৰ বোজাই বাৰুকৈ জুৰুলা কৰিছে কিন্তু শেহতীয়াকৈ কালি যি অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰা হ'ল তাত কিন্তু এটা কথা স্পষ্টকৈ উল্লেখ কৰা হ'ল যে মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত চৰকাৰৰ হাতত বিকল্প নাই বা মূল্য বৃদ্ধিৰ এনেকুৱা ধৰণৰ সমস্যা কিছু দীৰ্ঘস্থায়ী হ'ব কাৰণ কেইবাটাও কাৰক আছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ বা কোভিড মহামাৰীৰ এনে কিছু পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এনেকুৱা সমস্যা অব্যাহত থাকিব বুলি এক প্ৰকাৰ উল্লেখ কৰা হৈছে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনত যি নহওক এই 10টা প্ৰশ্নক লৈ এতিয়া সকলোৱে অপেক্ষা কৰি আছে আৰু এই প্ৰশ্নসমূহৰ উত্তৰ নিশ্চিতভাৱে পোৱা যাব 11 বজাত যেতিয়া কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দেশবাসীৰ সন্মুখত বাজেট পাঠ কৰিব তাৰ লগে লগে স্পষ্ট হৈ উঠিব আৰু প্ৰতি মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাই যাম টিভি স্ক্ৰীনত আপোনালোকে প্ৰতিটো মুহূৰ্তৰ খবৰ বাজেটৰ পৃষ্ঠাই পৃষ্ঠাই কি কথা থাকিব সকলোখিনি কথা আপোনালোকৰ সন্মুখলৈ আমি লৈ আহিম ভাৰতীয় অৰ্থনীতিক লৈ আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধি চমুকৈ IMFৰ মন্তব্য মুদ্ৰাস্ফীতিৰ হাৰ 2023 চনত 5% হ্ৰাস হোৱাৰ আশা কৰিছে IMFে 2024 চনত মুদ্ৰাস্ফীতিৰ হাৰ 4% হ'ব বুলি
আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধিয়ে এই মন্তব্য প্ৰকাশ কৰিছে। একে সময়তে বিশ্ব মুদ্ৰাস্ফীতিৰ হাৰ 2023ত 6.6%লৈ আৰু 2024 চনত 4.3%লৈ হ্ৰাস পাব বুলি IMFে আশা কৰিছে। আনহাতে ভাৰতৰ বিকাশৰ হাৰ 2023 চনত 6.1% আৰু 2024 চনত 6.8% হ'ব বুলি আশা IMFৰ। আমি ইতিমধ্যে জনাইছো যে বাজেট দাখিলৰ পূৰ্বে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰা হ'ল। ভাৰতৰ বিকাশৰ হাৰ কম হ'লেও বিশ্বৰ বহুকেইখন আগশাৰীৰ দেশতকৈ বিকাশৰ হাৰ অধিক। ভাৰতৰ বিকাশৰ হাৰ 6.1%। দ্বিতীয় স্থানত আছে চীন। চীনৰ বিকাশৰ হাৰ হৈছে 5.2%, আমেৰিকাৰ 1.4%, ইংলেণ্ডৰ 0.6%, অষ্ট্ৰেলিয়াৰ 1.9%, জাৰ্মানীৰ 0.1%, ফ্ৰান্সৰ 0.7%, ইটালীৰ 0.6%, জাপানৰ 1.8%, ৰাছিয়া 0.3%, ব্ৰাজিল 1.2%, মেক্সিকো 1.7%, সৌদি আৰব 2.6%, নাইজেৰিয়া 3.2% আৰু দক্ষিণ আফ্ৰিকা 1.2%। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ প্ৰথমটো বাজেট ভাষণ। মোদী চৰকাৰক নিৰ্ণায়ক চৰকাৰ আখ্যা দ্ৰৌপদী মুৰ্মুৰ। संसद के इस समवेत सत्र को संबोधित करते हुए मुझे हार्दिक प्रसन्नता हो रही है। आज विकसित भारत के निर्माण की प्रेरणा बन चुका है। विकास के ये कर्तव्य पथ पर चलते हुए मेरी सरकार को कुछ ही महीने में 9 वर्ष पूरी हो जाएगी। मेरी सरकार के लगभग 9 वर्षों में भारत के लोगों ने अनेक सकारात्मक परिवर्तन पहली बार देखे हैं। सबसे बड़ा परिवर्तन ये हुआ है कि आज हर भारतीय का आत्मविश्वास शीर्ष पर है और दुनिया का भारत को देखने का नजरिया बदला है। जो भारत को भी अपनी अधिकांश समस्याओं के समाधान के लिए दूसरों पर निर्भर था, वही आज दुनिया की समस्याओं के समाधान का माध्यम बन रहा है। जिन मूल सुविधाओं के लिए देश की एक बड़ी आबादी ने दशकों तक इंतजार किया, वे इन वर्षों में उसे मिली है। जिस आधुनिक इंफ्रास्ट्रक्चर की हम कभी कामना करते थे, वो इन वर्षों में देश में बनना शुरू हुआ है। आज भारत में ऐसा डिजिटल नेटवर्क तैयार हुआ है जिससे विकसित देशों में प्रेरणा ले रही है। बड़े बड़े घोटालों, सरकारी योजनाओं में भ्रष्टाचार की जिन समस्याओं से देश मुक्ति चाहता था, वो मुक्ति अब देश को मिल रही है। पॉलिसी पैरालिसिस के चर्चा से बाहर आकर आज देश की पहचान तेज विकास और दूरगामी दृष्टि के लिए गए फैसलों के लिए भी जाने जाते हैं। इसलिए हम दुनिया की 10वें नंबर की अर्थव्यवस्था से 5वें नंबर पर पहुंचे हैं। আইছো গুড মৰ্নিং 18 পৰৱৰ্তী খবৰলৈ। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 54 সংখ্যক উপজা দিন।
মুখ্যমন্ত্ৰীৰ জন্মদিনক লৈ সমষ্টিবাসীৰ মাজত ব্যাপক উৎসাহ বিগত বৰ্ষসমূহৰ দৰে পাণ্ডু মালিগাঁৱৰ ৰাইজৰ উদ্যোগত দুদিনীয়াকৈ উদযাপন কৰি থকা হৈছে উপজাৰ দিন এই দুদিনীয়া জন্মদিন উদযাপনত ৰাইজে হাতত লৈছে বিভিন্ন কাৰ্যসূচী পাণ্ডু মালিগাঁৱৰ প্ৰতিটো ৱাৰ্ডতে জনকল্যাণমূলক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে মঙলবাৰৰ দিনটোত পাণ্ডুত অনুষ্ঠিত হয় বিভিন্ন খেল ধেমালি অনুষ্ঠান ইয়াৰ উপৰি সন্ধিয়াৰ ভাগত অনুষ্ঠিত হয় সাংস্কৃতিক অনুষ্ঠানত বিহুকে আদি কৰি কেইবাটাও অসমৰ লোক সংস্কৃতিৰ নৃত্যানুষ্ঠানৰ আয়োজন কৰা হয় নিশা 12 বজাৰ লগে লগে ৰাইজে কেক কাটি উদযাপন কৰে জন্মদিন ইফালে আজিৰ দিনটোত গ্ৰহণ কৰা হৈছে আন এলানি বিশেষ কাৰ্যসূচী পুৱাই বিভিন্ন নামঘৰত শৰাই আগবঢ়োৱাৰ লগতে মন্দিৰসমূহত কৰা হৈছে পূজা অৰ্চনা বহুকেইজন বিশেষভাৱে সক্ষম লোকক আগবঢ়োৱা হ'ব প্ৰয়োজনীয় সামগ্ৰী বিভিন্ন ৱাৰ্ডত আয়োজন কৰা হ'ব বিনামূলীয়া স্বাস্থ্য শিবিৰ ৰক্তদান শিবিৰৰ প্ৰত্যেক বছৰৰ নিচিনা এই বছৰো আমি জালুকবাৰী মণ্ডলৰ তৰফৰ পৰা দাদাৰ জন্মদিন উপলক্ষে আমি দুদিনীয়া কাৰ্যসূচী লৈছোঁ আজি গোটেই দিনটো কাৰ্যসূচী চলিছে বিভিন্ন খেল ধেমালি প্ৰতিযোগিতা এইবিলাক পাণ্ডু মালিগাঁও অঞ্চলত হৈছে আৰু সন্ধিয়া টাইমত তেখেতৰ নামতে বন্তি প্ৰজ্বলন কৰা হ'ব সন্ধিয়া আৰতি হ'ব এইখিনি মাংগলিক অনুষ্ঠান আমি কিছুমান লৈছোঁ আৰু প্ৰতিটো ৱাৰ্ডত এখনকৈ আমি মেডিকেল কেম্প স্থাপন কৰিছোঁ য'ত নেকি ৰাইজক আমি সেৱা দিব পাৰিম মুখ্যমন্ত্ৰীৰ উপজা দিনত নিশা আনন্দিত হৈ উঠে অনুৰাগীসকল নিশা দিছপুৰত বহু সংখ্যক অনুৰাগী উপস্থিত হৈ মুখ্যমন্ত্ৰীক শুভেচ্ছা জনালে কেক কাটি জন্মদিন পালন কৰিলে অনুৰাগীসকলে মুখ্যমন্ত্ৰীক কাষতে পাই উৎফুল্লিত হৈ উঠে অনুৰাগীসকল আমি দিছপুৰৰ দৃশ্য আমি দেখুৱাইছো নিশা 12 বজাত এনেৰোগে অগণন অনুৰাগীয়ে ভিৰ কৰিলে মুখ্যমন্ত্ৰীক ওচৰত পাই উৎফুল্লিত হৈ পৰিল অনুৰাগীসকল কেক কাটি উপজা দিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে মৰমৰ নেতাগৰাকীক 54 বছৰত ভৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু 54 সংখ্যক উপজাৰ দিনত এনেদৰে অনুৰাগীসকলে দিছপুৰত ভিৰ কৰি মুখ্যমন্ত্ৰীক শুভেচ্ছা জ্ঞাপন কৰিলে কেক কাটি আনন্দ প্ৰকাশ কৰিলে ফুলৰ তোৰা গামোচাৰে উপচাই দিলে মুখ্যমন্ত্ৰীগৰাকী অনুৰাগীসকলে এক প্ৰকাৰ জনসমুদ্ৰত যেন পৰিণত হৈছে এই স্থান কাৰণ বীৰদি বাট পাবলৈ নাই মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোকে অভিবাদন জনাইছে সকলোৰে অভিবাদন গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এনেদৰে সকলোৱে ফুলৰ তোৰা গামোচা পিন্ধাই মুখ্যমন্ত্ৰীক উপজা দিনৰ শুভেচ্ছা জ্ঞাপন কৰিছে অন্তঃপুৰীল আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তৰ কাৰ্যকাল মঙলবাৰে নতুন আৰক্ষী সঞ্চালক প্ৰধানৰূপে দায়িত্বভাৰ গ্ৰহণ কৰিলে জিপি সিঙে ইপিনে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ কাৰ্যালয়ত বিদায়ী সম্ভাষণ জনাই বিদায়ী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তক কৰ্তব্যৰ সময়ছোৱাত প্ৰাণ আহুতি দিয়া প্ৰতিগৰাকী আৰক্ষীক সশ্ৰদ্ধ প্ৰণাম জনোৱাৰ লগতে দীৰ্ঘদিনীয়া কাৰ্যকালত সকলো পক্ষই আগবঢ়োৱা সহায় সহযোগিতাৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰে ভাস্কৰজ্যোতি মহন্তই তেলেংগানাৰ দৰে অসম আৰক্ষীয়ে 1 নম্বৰত আহিব লাগিব বুলি আশা প্ৰকাশ কৰি ভাস্কৰজ্যোতি মহন্তই নতুন ডিজিপি জিপি সিঙক সেৱাৰ মনোবৃত্তিৰে কাম কৰিবলৈ অনুৰোধ জনায় বিদায়ী সম্ভাষণত কিছু আৱেগিক হৈ পৰে ভাস্কৰজ্যোতি মহন্ত এই অনুষ্ঠানত উপস্থিত থাকে মহন্তৰ পত্নী কন্যাৰ লগতে অধিকাংশ শীৰ্ষ আৰক্ষী বিষয়া ইতিমধ্যে চাৰ্জ হেণ্ড অভাৰ কৰিলোঁ শ্ৰী জিপি সিঙক আৰু I am very happy to hand over to a very capable hand
আৰু যি মোৰ এডিশ্যনেল SP থকা কালত তেওঁ প্ৰবেশনাৰ আছিলে আৰু তাৰপিছত আমি একেলগে পুৰস্কৃতও হৈছিলোঁ আমি বিদেশতো গৈছিলোঁ তেতিয়া লালকৃষ্ণ আদবানী ডাঙৰীয়াই আমাক স্পেচিয়েলি চিলেক্ট কৰি পেলাই ছিংগাপুৰত পঠিয়াইছিলে আৰু তাৰপিছত আমাৰ কেৰিয়াৰ গ্ৰাফডাল বিন গোয়িং অলমষ্ট টুগেডাৰ বাট দেন চিন্স আই এম কাপল অফ ইয়াৰ্ছ ছিনিয়ৰ গতিকে মোৰ অলপ বেলেগ ধৰণে গ'ল আৰু GP সিং হ'ল ডেপুটেশ্যনত আৰু হি হেজ ডান ৱাণ্ডাৰফুল ৱৰ্ক ইন NIA আৰু ইয়াত আহি পেলাই আপোনালোকে সকলোৱে গম পাইছে উই হেভ বিল্ট এ টিম আছাম পুলিচ আৰু এতিয়া আগবাঢ়িছোঁ গতিকে ইতিমধ্যে GP সিঙে কৈছে যে যিখিনি প্ৰজেক্ট হাতত লোৱা আছে গোটেইখিনি আগবঢ়াব আজি মই তেওঁক হেণ্ডঅভাৰ কৰিছোঁ আৰু মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ সংবাদ মাধ্যমৰ প্ৰতিজন কৰ্মীক অসম পুলিচৰ প্ৰতিজন কৰ্মীক ধন্যবাদ জনাই মই ইতিমধ্যে মেছেজ দিছোঁ সংবাদ মাধ্যমক আমাক যি ধৰণে মৰম কৰিলে মই কৃতজ্ঞ আৰু অসমৰ ৰাইজলৈ আমি সেৱা আগবঢ়াইছোঁ আৰু GP সিঙে নিশ্চয়কৈ আমাৰ অসমৰ ৰাইজৰ সেৱাত আত্মব্ৰতী হৈ আগবাঢ়ি যাব মই জানো তেওঁৰ প্ৰেম প্ৰকৃত আৰু আই উইচ হিম অল দ্য ভেৰি বেষ্ট মোৰ প্ৰথম প্ৰায়ৰিটি হ'ল যে আমাৰ যিখিনি মানুহে আমাৰ নিজৰ ভিতৰত যিখিনি সন্মান যিখিনি ডিগনিটি পাব লাগে কনষ্টেবলৰ পৰা আদি কৰি ওপৰলৈকে এইখিনি ডিগনিটি আমি তেখেতসকলক দিবলৈ আমি দৃঢ় প্ৰতিজ্ঞ যে আমি সেইটো তেখেতসকলক দিম কিন্তু সেইটো বিনিময়ত আমাৰ আৰক্ষীৰ যিখিনি বিষয়াকৰ্মীসকল আছে তেখেতসকলৰ পৰা আমি সেইটো বিচাৰোঁ যে তেখেতসকলে সিমিলাৰ এটা সন্মান আৰু ডিগনিটি ৰেছপেক্ট অসমৰ ৰাইজক দিব লাগে মই বিশ্বাসী যে সবতকৈ ডাঙৰ আমাৰ যিটো সমস্যা আছে সেইটো সমস্যা হ'ল যে পাব্লিকৰ হাতত তেনেকুৱা কোনো প্লেটফৰ্ম নাই যিটো প্লেটফৰ্মত তেওঁলোকে ৰেছপেক্টিভ লোকেল এৰিয়াৰ লিডাৰশ্বিপৰ পৰা পুলিচ হেডকোৱাৰ্টাৰ লিডাৰশ্বিপৰলৈকে এপ্ৰ'চ কৰিব পাৰে কণ্টেক্ট কৰিব পাৰে আমি এনেকুৱা এটা প্লেটফৰ্ম দিব বিচাৰিছোঁ এইটো ছ'চিয়েল মিডিয়াই হওক পাৰ্চনেল ইণ্টাৰেকশ্যনেই হওক সেইটো যিটো জৰিয়তে পাব্লিক ছিনিয়ৰ লিডাৰশ্বিপৰ লগত কথা পাতিব পাৰে মই মনত এটা কথা ভাবিছোঁ এইটো আমি ইয়াত ইণ্টাৰনেলি হেডকোৱাৰ্টাৰত কথাও পাতিছিলোঁ যে প্ৰত্যেক অফিচত বিশেষভাৱে SP অফিচত DIG অফিচত আৰু আমাৰ পুলিচ হেডকোৱাৰ্টাৰত আমি এনেকুৱা এটা ব্যৱস্থা কৰিব বিচাৰিছোঁ এইটো মই উইদিন নেক্সট 7-8-10 ডেজ কৰিম যে প্ৰত্যেক দিনা 11-11:30 পৰা 1-1:30লৈকে 2 ঘণ্টা মিনিমাম one senior officer is exclusively available for public. দবকাত আৰক্ষীৰ এনকাউণ্টাৰ ড্ৰাগছ ব্যৱসায়ী আৰু আৰক্ষীৰ মাজত সংঘাত আৰক্ষীৰ গুলীত আহত এটা ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ ড্ৰাগছ ব্যৱসায়ী হৈছে শ্বৰীফুদ্দিন গুলীবিদ্ধ শ্বৰীফক নগাঁও চিভিলত ভৰ্তি কৰোৱা হৈছে ভৰিত গুলী লাগিছে শ্বৰীফুদ্দিনৰ সম্প্ৰতি বিপদমুক্ত ড্ৰাগছ মাফিয়া শ্বৰীফ সুজন আলী নামৰ আন এজনক আটক ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন 2 ড্ৰাগছ সৰবৰাহকাৰীয়ে ড্ৰাগছ মাফিয়াৰ পৰা এখন স্কুটি এখন বাইক জব্দ কৰা হৈছে দবকাৰ কেঞ্জি বজাৰত আৰক্ষীৰ এই এনকাউণ্টাৰ শ্বৰীফুদ্দিনে আৰক্ষীৰ দলক আক্ৰমণ কৰা বুলি জানিব পৰা হৈছে ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা ইতিমধ্যেই আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দায়িত্ব লাভ কৰাৰ পূৰ্বে অপৰাধীক সকিয়নি দিছিল GP সিঙে যে ৰাজ্যত এনকাউণ্টাৰ অব্যাহত থাকিব আৰু GP সিঙে দায়িত্ব গ্ৰহণৰ কৰাৰ নিশাই আজি দেখিবলৈ পোৱা হ'ল এই এনকাউণ্টাৰৰ ঘটনা ড্ৰাগছ ব্যৱসায়ী আৰু আৰক্ষীৰ মাজত এই সংঘাত আৰক্ষীৰ গুলীত আহত হয় এটা ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ ড্ৰাগছ ব্যৱসায়ীটো হৈছে শ্বৰীফুদ্দিন গুলীবিদ্ধ শ্বৰীফক নগাঁও চিভিলত ভৰ্তি কৰোৱা হৈছে ভৰিত গুলী লাগিছে শ্বৰীফুদ্দিনৰ সম্প্ৰতি বিপদমুক্ত বুলি জানিব পৰা হৈছে লগতে সুজন আলী নামৰ আন এটা সৰবৰাহকাৰীকো আটক কৰা হৈছে যদিও ঘটনাস্থলীৰ পৰা পলাল আন 2 সৰবৰাহকাৰী ড্ৰাগছ মাফিয়াৰ কবলৰ পৰা এখন স্কুটি এখন বাইক জব্দ কৰা হৈছে দবকাৰ কেঞ্জি বজাৰত সংঘটিত হৈছে এই এনকাউণ্টাৰৰ ঘটনা শ্বৰীফুদ্দিনে প্ৰথমে আৰক্ষী দলক আক্ৰমণ কৰিছিল আৰু তাৰ পিছত আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়ে আৰু আৰক্ষীৰ গুলীত গুলীবিদ্ধ হয় শ্বৰীফুদ্দিন নামৰ এই কুখ্যাত ড্ৰাগছ মাফিয়াটো মোটামুটি 4জন আছিলে
চাৰিজনত এওঁলোকে ডিল কৰা অৱস্থাত আমি দেখা পালোঁ। তাৰপৰা দেখা পোৱাৰ পাছত এওঁলোকৰ খাদ্য কৰিব যাওঁতে এওঁলোকক আমাৰ বেছিভাগ আমাৰ চিপাহী এজন তেওঁ গোটেই মাৰি পিনে এজন কি আছিলে নামটো শৰীফুদ্দিন আলী শৰীফুদ্দিন তেওঁ গোটেই মাৰিছিলে। তাৰপাছত আমাৰ চেল্ফ ডিফেন্সৰ কাৰণে আমাৰ চিপাহীজনটো তেওঁ চেল্ফ ডিফেন্সৰ কাৰণে ফায়াৰিং কৰিবলগীয়া হ'ল। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। গুড মৰ্নিং 18ত সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। এজাক ভাটৌচৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ। জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌচৰাই। 300 পৰা 400 মান ভাটৌচৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো। শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌচৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ। অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া, অলপ ডাঙৰ প্ৰজাতি। মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ, বৰ ধুনীয়া লাগিলে। সেইকাৰণে মানে চালোঁ আৰু মই সুধিলোঁ ওচৰৰ 2-4জনকো, তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি। সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ ছবি। এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ। সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক। কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে। শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই, অজগৰ, ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা। তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয়, অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল।
আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ 175 টকাৰ পৰা 1840 টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ 31 বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা 31 বিধ গামোচা আৰনাই ফুলাম গামোচা বড়ো গামোচা ইত্যাদি 31 বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট আমাৰ ইয়াত ক্ৰয় বিক্ৰী কৰিব পাৰে ইয়াত কোনো মিডিলমেনৰ ব্যৱস্থা নাই গতিকে আমি আমাৰ ধেমাজিত শিপিনীসকলৰ পৰা বহুত আমি সঁহাৰি লাভ কৰিছোঁ বিশেষকৈ আমি মাছখোৱা ডেভেলপমেণ্ট ব্লকত বেছি সঁহাৰি পাইছোঁ ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ পথত চৰাইদেউ মৈদাম দেশে ইউনেস্কো কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিব চৰাইদেউ মৈদামৰ নাম ইউনেস্কোই চৰাইদেউ মৈদাম নিউজ হেডলাইন্স আগবঢ়াইছে विमल कौक भाषा केसरी আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2023-24 বৰ্ষৰ বাজেট দিনৰ 11 বজাৰ পৰা কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত আৰম্ভ কৰিব বাজেট ভাষণ মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ অন্তিমখন পূৰ্ণাংগ বাজেটক লৈ আশাবাদী দেশৰ জনতা ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ দবকাত আৰক্ষীৰ গুলীত আহত ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ শ্বৰীফ উদ্দিনক নগাঁও চিভিলত ভৰ্তি এতিয়া পলাতক আন 2 ড্ৰাগছ সৰবৰাহকাৰী আজিৰে পৰা ৰাজ্যৰ দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ 13খন জিলাৰ প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ হ'ব গুণোৎসৱ কেইবাগৰাকী মন্ত্ৰী আৰু আইএএছ বিষয়াই অংশগ্ৰহণ কৰিব গুণোৎসৱৰ কাৰ্যসূচীত বিভিন্ন খেলিমেলি আৰু আৰ্থিক অনাটনেৰে আৰম্ভ সাহিত্য সভাৰ নাৰায়ণপুৰৰ অধিৱেশন আজি দ্বিতীয় দিনা অনুষ্ঠিত হ'ব কবি সন্মিলন আৰু ডিজিটেল সাহিত্য সন্মিলন উদ্যোগিক লৈ সাহিত্য সভাৰ মঞ্চত হ'ব বিশেষ সন্মিলন নিউজ হেডলাইন্স আগবঢ়াইছে विमल कौक भाषा केसरी নগাঁৱৰ ৰূপহীত আৰক্ষীৰ অভিযান এই অভিযানত উদ্ধাৰ কৰা হৈছে এটা 7.65 mm পিষ্টল আৰু 3 জাই সক্ৰিয় গুলী নগাঁৱৰ এএছপি ৰূপজ্যোতি কলিতাৰ নেতৃত্বত চলিছিল এই অভিযান আটক কৰা হৈছে এজন লোকক ৰূপহীৰ জাওমাৰীত চলিছিল আৰক্ষীৰ এই অভিযান কুখ্যাত গো মাফিয়া আইনুদ্দিনৰ পৰা উদ্ধাৰ কৰা হৈছে এটা পিষ্টল ডিমাপুৰৰ পৰা ক্ৰয় কৰিছিল এই পিষ্টলটো বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহ কৰাত জড়িত আইনুদ্দিন নগাঁৱৰ ৰূপহীত আৰক্ষীয়ে চলাই এই অভিযানত উদ্ধাৰ কৰা হৈছে 7.65 mm পিষ্টল আৰু 3 জাই সক্ৰিয় গুলী নগাঁৱৰ এএছপি ৰূপজ্যোতি কলিতাৰ নেতৃত্বত চলিছিল এই অভিযানত আটক কৰা হৈছে এজন লোকক ৰূপহীৰ জিউমাৰীত চলিছিল আৰক্ষীৰ এই অভিযান কুখ্যাত গো মাফিয়া আইনুদ্দিনৰ পৰা উদ্ধাৰ কৰা হৈছে এই পিষ্টলটো ডিমাপুৰৰ পৰা এই পিষ্টলটো ক্ৰয় কৰাৰ তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি বাংলাদেশলৈ চোৰাং গৰুৰ সৰবৰাহৰ লগত জড়িত এজন আইনুদ্দিন ৰক্তাক্ত হৈ পৰিল নগাঁও চহৰৰ যজ্ঞেশ্বৰ শৰ্মা পথ ক্ৰিকেটৰ বেটেৰে এজন যুৱকক দলবদ্ধ প্ৰহাৰ একাংশ উদণ্ড যুৱকৰ গুৰুতৰভাৱে আহত আশিকুল আলী নামৰ যুৱকজন নগাঁৱৰ ফৌজদাৰী পট্টিত ঘৰ আশিকুল আলীৰ যুৱকজনক গুৰুলকৈ প্ৰহাৰ কৰে একাংশ যুৱকে ক্ৰিকেটৰ বেট আৰু ইটাৰে প্ৰহাৰ কৰাৰ ফলত মুৰমুৰকু হৈ পৰা আশিকুলক প্ৰত্যক্ষদৰ্শীয়ে ভৰ্তি কৰে নগাঁও অসামৰিক চিকিৎসালয়ত ইপিনে আন একাংশ পথচাৰীয়ে এই ঘটনাৰ সৈতে জড়িত ৰাহুল বৰা আৰু আইএছ আলম নামৰ কলেজীয়া ছাত্ৰ দুজনক কৰায়ত্ব কৰি ৰাজপথত আঁঠু কঢ়াই আৰক্ষীৰ হাতত গতাই দিয়ে অৱশ্যে দলবদ্ধ আক্ৰমণৰ সৈতে জড়িত বাকীসকল যুৱক পলায়ন কৰে
কি কাৰণত বিদ্যামন্দিৰ জুনিয়ৰ কলেজত অধ্যয়নৰত ছাত্ৰগৰাকীক এনেদৰে দলবদ্ধভাৱে আক্ৰমণ কৰা হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আজি কাজিৰঙাত উপস্থিত হ'ব G20 প্ৰতিনিধিৰ দল গুৱাহাটীৰ পৰা বিমানযোগে অহা প্ৰায় 50 জনীয়া দলটো যোৰহাটত অৱতৰণ কৰি বিশেষ দুখন বাছেৰে উপস্থিত হ'ব কাজিৰঙাত G20 প্ৰতিনিধিসকলক আদৰিবলৈ সাজু হৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ সজাই পৰাই তোলা হৈছে কহৰা আৰু বাগৰি বনাঞ্চলৰ প্ৰৱেশদ্বাৰ বন বিভাগ আৰু আৰক্ষী বিভাগৰ অতিথিশালাত ক্ষন্তিক জিৰণি লোৱাৰ পাছত পৰিদৰ্শন কৰিব বন বিভাগৰ সংগ্ৰহালয় আৰু তাৰ পাছত দলটোৱে দুটা ভাগত কহৰা আৰু বাগৰি বনাঞ্চলত প্ৰৱেশ কৰিব ৰাষ্ট্ৰীয় উদ্যান দৰ্শনৰ বাবে বৰ্গছ ৰিজৰ্টত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিব প্ৰতিনিধি দলটোৱে আৰু তাৰ পাছতেই পুনৰ যোৰহাট অভিমুখে যাত্ৰা কৰিব দলটোৱে কাইলৈৰ পৰা অনুষ্ঠিত হ'ব G20 সন্মিলন G20ৰ বাবে 9 কইনাৰ ৰূপ লৈছে গুৱাহাটীয়ে অসমত অনুষ্ঠিত হ'ব G20ৰ 5খন সন্মিলন ফেব্ৰুৱাৰীৰ পৰা এপ্ৰিললৈকে হ'ব এই সন্মিলন গুৱাহাটীত অনুষ্ঠিত হ'ব G20ৰ 4খন সন্মিলন প্ৰথমখন সন্মিলন হ'ব 2 আৰু 3 ফেব্ৰুৱাৰীত দ্বিতীয়খন সন্মিলন অনুষ্ঠিত হ'ব 6 পৰা 8 ফেব্ৰুৱাৰীত তৃতীয়খন সন্মিলন 13 পৰা 15 মাৰ্চত আৰু 24 পৰা 25 মাৰ্চত ডিব্ৰুগড়ত হ'ব সন্মিলন 3 পৰা 5 এপ্ৰিললৈ হ'ব অন্তিমখন সন্মিলন 20খন সদস্য ৰাষ্ট্ৰই অংশগ্ৰহণ কৰিব এই সন্মিলনত অতিথি হিচাপে ভাগ ল'ব 9খন ৰাষ্ট্ৰই ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে কেউখন দেশৰে প্ৰতিনিধি Good morning, 18 পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটি চমু বাণিজ্যিক বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এই জাক ভাটৌ চৰাই 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ বৰ ধুনীয়া লাগিলে কাৰণ মানে চালো আৰু মই সুধিলো ওচৰ 2-4 জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকে আহি থাকে বুলি সঁচাকে বৰ চাবলগীয়া এটা দৃশ্য হৈছিল ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা
এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে। পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল, ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল। কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ। 175 টকাৰ পৰা 1840 টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে। বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ 31 বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক। এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা 31 বিধ গামোচা, আৰনাই, ফুলাম গামোচা, বড়ো গামোচা ইত্যাদি 31 বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট অসম সাহিত্য সভাৰ আজি দ্বিতীয়টো দিন। উখল মাখল নাৰায়ণপুৰৰ মণিকাঞ্চন ক্ষেত্ৰ। উজলি উঠিছে বৰখামতি পথাৰৰ 1000 বিঘা ভূমি। অধিৱেশনত প্ৰায় 4 সহস্ৰাধিক প্ৰতিনিধিৰ অংশগ্ৰহণ। আজি অনুষ্ঠিত হ'ব কবি সন্মিলন আৰু ডিজিটেল সাহিত্য সন্মিলন। উদ্যোগীক লৈও সাহিত্য সভাৰ মঞ্চত হ'ব বিশেষ সন্মিলন। আজি দ্বিতীয় দিনৰ কাৰ্যসূচী আৰ্থিক অনাটনৰ মাজেৰে আৰম্ভ হৈছে 76 সংখ্যক নাৰায়ণপুৰ অধিৱেশন। অসম সাহিত্য সভাৰ 76 সংখ্যক অধিৱেশনৰ বাবে এক উদলি মুদলি পৰিৱেশে বিৰাজ কৰিছে, য'ত সাহিত্য সাধনা, সাহিত্য চৰ্চাৰ লগতে আন বিশেষ কাৰ্যসূচীও আছে। তাত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। ভাওনা প্ৰদৰ্শন কৰা হ'ব। 4 সহস্ৰাধিক প্ৰতিনিধি অংশগ্ৰহণ কৰিছে। আজি দ্বিতীয় দিনৰ কাৰ্যসূচী ইতিমধ্যে আমি জনাইছোঁ। আজি কবি সন্মিলন আছে। কবি সন্মিলন লগতে ডিজিটেল সাহিত্য সন্মিলন আৰু উদ্যোগীসকলক লৈ সাহিত্য সভাৰ মঞ্চত বিশেষ সন্মিলনৰ আয়োজন কৰা হৈছে। জনপ্ৰিয় শিল্পী আচুৰ্য বৰপাত্ৰ গোহাঁই বৰ্তমান অসুস্থ। চিকিৎসাধীন হৈ আছে মহানগৰীৰ হেল্থ চিটি হাস্পতালত। হয়, জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ গোহাঁই বৰ্তমান অসুস্থ। তেওঁ মহানগৰীৰ হেল্থ চিটি হাস্পতালত বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু চিকিৎসকসকলে জনোৱা অনুসৰি কিছুদিন তেওঁ বিশ্ৰাম ল'ব লাগিব, কিছুদিন তেওঁৰ জিৰণিৰ প্ৰয়োজন আৰু কিছুদিন চিকিৎসকৰ নিৰীক্ষণত থাকিব লাগিব বুলি উল্লেখ কৰে হেল্থ চিটিৰ বিশেষজ্ঞ চিকিৎসকসকলে।
প্ৰথমবাৰলৈ কন্যা মালতি চোপ্ৰা জোনাছৰ মুখ সকলোৰে সন্মুখলৈ আনিলে প্ৰিয়ংকা চোপ্ৰাই জোনাছ ব্ৰাদাৰ্ছ ৱাক অফ ফেম ষ্টাৰ পাৱাৰ অনুষ্ঠানত কন্যা মালতিক লৈ উপস্থিত হ'ল প্ৰিয়ংকা চোপ্ৰা বিগত বৰ্ষত চেৰোগেচিৰ মাধ্যমেৰে মালতিক এই পৃথিৱীলৈ আনিছিল নিক প্ৰিয়ংকাই কিন্তু মালতিৰ জন্মৰ সময়খিনি সহজ নাছিল নিক প্ৰিয়ংকাৰ বাবে প্ৰিমেচিয়ৰ বেবী মালতিক জন্ম দিয়াৰ পিছত 100 দিন ICUত ৰাখিবলগীয়া হৈছিল ফটোত দেখিবলৈ পোৱা হৈছে কন্যাৰ কোলাত খেলিছে কণমানি মালতিয়ে কিছুদিন পূৰ্বে মালতিৰ এবছৰ সম্পূৰ্ণ হৈছে প্ৰথমবাৰৰ বাবে নিক প্ৰিয়ংকাই সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকৰ কন্যাৰ ফটো তোলাৰ অনুমতি দিলে মাতৃৰ কোলাত বহি খেলিছিল মালতিয়ে ইফালে পূৰ্বেও কন্যা মালতিৰ একাধিক ফটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে প্ৰিয়ংকা চোপ্ৰাই কিন্তু সকলো ফটোতে কন্যাৰ মুখ ঢকা আছিল আনকি ভগ মেগাজিনৰ কভাৰৰ বাবে তোলা ফটোটো মালতিৰ মুখ দেখুওৱা হোৱা নাছিল কিছুদিন পূৰ্বে এনে এখন ফটোক লৈ সৃষ্টি হৈছিল চাঞ্চল্যৰ নেটিজেনসকলে প্ৰশ্ন তোলে যদি কন্যাৰ মুখেই নেদেখুৱায় তেন্তে কন্যাক ফটোত অনাৰ প্ৰয়োজন কি কিন্তু হাজাৰ সমালোচনা সত্ত্বেও কন্যাৰ এবছৰ হোৱাৰ পিছতহে সকলোৰে সন্মুখলৈ আনিলে প্ৰিয়ংকা নিকে পাঠান ছবিৰ বৃহৎ সফলতাৰ পিছত বিতৰ্কক লৈ মুখ খুলিছে পৰিচালক সিদ্ধাৰ্থ আনন্দই শাহৰুখ খান দীপিকা পাডুকন আৰু জন আব্ৰাহাম অভিনীত পাঠানৰ প্ৰথমটো গীত বেশৰম ৰং মুক্তি পোৱাৰ পাছতে সোমাই পৰিছিল বিতৰ্কত কেইবাজনো ৰাজনীতিবিদে গীতটোত দীপিকাৰ বিকিনিৰ বিৰোধিতা কৰি ইয়াৰ শুধৰণৰ আহ্বান জনাইছিল ইণ্টাৰনেটৰ এটা অংশই ছ'চিয়েল মিডিয়াতো পাঠান বৰ্জনৰ ট্ৰেড কৰিছিল সিদ্ধাৰ্থ আনন্দই এই বিতৰ্কক লৈ কয় কোভিড মহামাৰীৰ পিছত বহুকেইখন ছবি মুক্তি লাভ কৰিছে কিন্তু দুৰ্ভাগ্যজনকভাৱে ছবিসমূহে সফলতা লাভ কৰা নাই কিন্তু পাঠান ছবিয়ে কথা কৈছে ইয়াত আপত্তিজনক একো নাছিল এখন দেশপ্ৰেমমূলক ছবি পাঠান ই আপোনাক অনুপ্ৰাণিত কৰিব সেইবাবে ছবিখন গৈছে দৰ্শকৰ মাজলৈ শাহৰুখ খানৰ ছবি পাঠানে মুক্তিৰ পিছৰে পৰা বক্স অফিচত আধিপত্য বিস্তাৰ কৰি আহিছে কেৱল বলিউডৰ সৰ্বকালৰ সৰ্বোচ্চ অপেনাৰ হোৱাই নহয় বক্স অফিচতো একাধিক অভিলেখ ভংগ কৰিছে পাঠানে আজিৰে পৰা বন্ধ হ'ল ওলা উবেৰ কেব সেৱা ওলা উবেৰ গো বেক ধ্বনিৰে উত্তাল মহানগৰী কেব চালকসকলক কৰি অহা শোষণ বঞ্চনাৰ বিৰুদ্ধে প্ৰতিবাদ গুৱাহাটীত ওলা উবেৰৰ অধীনত চলি আছে 18,000ৰো অধিক বাহন কোম্পানীয়ে 30% ধন লোৱাৰ লগতে গ্ৰাহকৰ পৰা লুটে ধন আজিৰে পৰা পে ইণ্ডিয়া আৰু N2 কেবহে চলিব গুৱাহাটীত আজিৰে পৰা বন্ধ হ'ল ওলা উবেৰ কেব সেৱা ওলা উবেৰ গো বেক ধ্বনিৰে উত্তাল হৈছে মহানগৰীৰ কেব চালকসকলক দীৰ্ঘদিন ধৰি কৰি অহা শোষণ বঞ্চনাৰ বিৰুদ্ধে এনেদৰে প্ৰতিবাদত নামিছে ওলা উবেৰৰ চালকসকলে এতিয়া ওলা উবেৰ বাদ দিছে প্ৰায় 18,000 বাহন কোম্পানীয়ে 30% ধন লোৱাৰ লগতে গ্ৰাহকৰ পৰা ধন লুটাৰ অভিযোগ উত্থাপন হৈ আহিছিল আৰু ওলা উবেৰ বাদ দি এতিয়াৰে পৰা গুৱাহাটী মহানগৰীৰ ৰাজপথত দেখিবলৈ পোৱা যাব পে ইণ্ডিয়া আৰু N2 কেব ওলা আৰু উবাৰ নামৰ এই বহুজাতিক প্ৰতিষ্ঠানকেইটাই কোনো ধৰণৰ বিনিয়োগ নকৰাকৈ প্ৰতিটো 100 টকাত তেওঁলোকে 30ৰ পৰা 40% কমিশ্যন কাটি লৈ যায় সেইটো আমাৰ মূল সমস্যা দ্বিতীয় সমস্যাটো হৈছে তেওঁলোকে কোনো ধৰণৰ আইনীগত অভিযোগ প্ৰমাণ নোহোৱাকৈ প্ৰতিজন চালকৰ একাউণ্টসমূহ বন্ধ কৰিব লৈছে প্ৰায় 5 শতাধিক চালকৰ ইতিমধ্যে একাউণ্ট বন্ধ কৰি দিছে আসলতে একাউণ্ট বন্ধ তেতিয়া কৰিব যেতিয়া আইনগতভাৱে এজন চালক অভিযুক্ত হ'ব কিন্তু তেনেকুৱা গুৰুতৰ অভিযোগ প্ৰমাণ নোহোৱাকৈ একাউণ্ট বন্ধ কৰি ভাতে মাৰে যি তেওঁলোকে নীতি লৈছে এই নীতি প্ৰত্যাহাৰ নকৰালৈকে আমি তেওঁলোকক অসমত এই ব্যৱসায় কৰিব নিদিওঁ ওলা উবেৰে যেতিয়া আৰম্ভণিত আহিছিলে কেৱল মাত্ৰ ড্ৰাইভাৰকে ইনচেণ্টিভ দিয়া নাছিলে মানে যাত্ৰীসকলকো তেওঁলোকে ইনচেণ্টিভ দিছিলে সুবিধা দিছিলে বিভিন্ন ধৰণৰ কিবা কিবি কৈছিলে আজি কৰে নেকি তেওঁলোকে নকৰে নিশ্চিতভাৱে আজিৰে পৰা আপুনি যদি চাই আমাৰ চালক বন্ধুসকল ইয়াত আছে সকলোৱে ওলা উবেৰ এপটো আনইনষ্টল কৰি দিছে আৰু পে ইণ্ডিয়া আৰু N2 কেবক ইনষ্টল কৰিছে অৰ্থাৎ ওলা উবেৰ আউট পে ইণ্ডিয়া আৰু N2 কেব ইন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনাই মহানগৰবাসীক দিব এটা উপহাৰ বুধবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব ফাঁচী বজাৰৰ নৱনিৰ্মিত পদক সেতু জন্মদিনৰ দিনা মুখ্যমন্ত্ৰীৰ উপহাৰ গুৱাহাটীবাসীয়ে পাব আন এখন পদক সেতু দূৰ হ'ব যান জঁটৰ সমস্যা কাইলৈ আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব ফাঁচী বজাৰৰ এই ফুটব্ৰিজ আৰু
মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনাখনে মুকলি কৰা হ'ব এই ফুটব্ৰিজখন, যাৰ জৰিয়তে যথেষ্ট সমস্যা সমাধান হ'ব ফাঁচী বজাৰলৈ অহা লোকসকলৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিনৰ দিনা মহানগৰবাসীক উপহাৰ। বুধবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব ফাঁচী বজাৰৰ নৱনিৰ্মিত পদসেতু। প্ৰায় 16.60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই পদসেতুখনত থাকিব অত্যাধুনিক সা সুবিধা। ফাঁচী বজাৰলৈ যাব বিচৰা পথচাৰীসকলৰ বাবে থাকিব বৈদ্যুতিক চিৰি। বয়োজ্যেষ্ঠসকলৰ বাবে আছে পদসেতুৰ দুয়োকাষে লিফ্টৰ ব্যৱস্থা। তাৰ সমান্তৰালকৈ আসাম নামেৰে নামাকৰণ কৰি বিশ্ববিখ্যাত এশিঙীয়া গড় আৰু মা কামাখ্যাৰ পোষ্টাৰ লগোৱা হৈছে এই উৰণীয়া সেতুত। ব্যৱসায়িক প্ৰাণ কেন্দ্ৰ ফাঁচী বজাৰৰ লোকৰ সুবিধাৰ বাবে নিৰ্মাণ কৰি উলিওৱা এই ফুট ব্ৰিজখনৰ পৰা ৰাইজে উপভোগ কৰিব পাৰিব মহাবাহুৰ নান্দনিক দৃশ্য। 72.93 মিটাৰ দৈৰ্ঘ্যৰ এই পদসেতুখন মাত্ৰ এটা বছৰৰ ভিতৰতে নিৰ্মাণ কৰি উলিয়াইছে ঠিকাদাৰ অনিল দাসে। পূৰ্বে অনিল দাসৰ তত্বাৱধানত ছুপাৰ মাৰ্কেটৰ দৰে উৰণীয়া সেতু অতি কম দিনৰ ভিতৰতে নিৰ্মাণ কৰিবলৈ সক্ষম হৈছিল। উৰণীয়া সেতুখনৰ কাম এটা মাহৰ পূৰ্বে সমাপ্ত হৈছিল যদিও মুখ্যমন্ত্ৰীৰ জন্মদিনৰ বাবে 1 ফেব্ৰুৱাৰী দিনটো মুকলি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নিৰ্মাতাসকলে। এই ফুটব্ৰিজৰ জৰিয়তে ফাঁচী বজাৰলৈ অহা যোৱা কৰা লোকৰ বাবে যথেষ্ট সুবিধা সন্মত হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰিবা চাৱাহ গুড মৰ্নিং 18ত ৰাজ্যৰ কেইখনমান জিলাৰ বতৰৰ বতৰা। প্ৰথমে গুৱাহাটীৰ বতৰা। গুৱাহাটীত আজিৰ দিনটোত সৰ্বনিম্ন তাপমান 16 ডিগ্ৰী চেলছিয়াছ, সৰ্বোচ্চ তাপমান 29 ডিগ্ৰী চেলছিয়াছ। গুৱাহাটীত আজিৰ দিনটোত পাতলীয়া ৰ'দৰ লগতে থাকিব সামান্য ডাৱৰ। ডিব্ৰুগড়ত সৰ্বনিম্ন 13 ডিগ্ৰী, সৰ্বোচ্চ 28 ডিগ্ৰী চেলছিয়াছ। ডিব্ৰুগড়ত আজিৰ দিনটোত পাতলীয়া ৰ'দৰ লগতে থাকিব কুঁৱলী। তিনিচুকীয়াত সৰ্বনিম্ন 14 ডিগ্ৰী, সৰ্বোচ্চ 28 ডিগ্ৰী চেলছিয়াছ। তিনিচুকীয়াত আজিৰ দিনটোত পাতলীয়া ৰ'দৰ লগতে থাকিব কুঁৱলী। শিলচৰত সৰ্বনিম্ন 16 ডিগ্ৰী, সৰ্বোচ্চ 27 ডিগ্ৰী চেলছিয়াছ। শিলচৰত আজি পুৱাৰ ভাগত পাতলীয়া আৰু মেঘাচ্ছন্ন হৈ থাকিব আকাশ। ধুবুৰীত সৰ্বনিম্ন 13 ডিগ্ৰী চেলছিয়াছ আৰু সৰ্বোচ্চ তাপমান 27 ডিগ্ৰী চেলছিয়াছ। ধুবুৰীত অৱশ্যে আজিৰ দিনটো ফৰকাল হৈ থাকিব। জনাইছোঁ উত্তৰ পূৰ্বাঞ্চলৰ 5 ৰাজ্যৰ ৰাজধানী চহৰৰ বতৰৰ বতৰা। মেঘালয়ৰ ৰাজধানী শ্বিলঙত সৰ্বনিম্ন তাপমান 8 ডিগ্ৰী চেলছিয়াছ, সৰ্বোচ্চ তাপমান 23 ডিগ্ৰী চেলছিয়াছ। শ্বিলঙত পাতলীয়া ৰ'দৰ লগতে থাকিব কুঁৱলী। ত্ৰিপুৰাৰ ৰাজধানী আগৰতলাত সৰ্বনিম্ন 13 ডিগ্ৰী চেলছিয়াছ, সৰ্বোচ্চ তাপমান 27 ডিগ্ৰী চেলছিয়াছ। আগৰতলাৰ পুৱাৰ ভাগত আকাশ ডাৱৰীয়া হৈ থাকিব। অৰুণাচলৰ ৰাজধানী ইটানগৰত সৰ্বনিম্ন 17 ডিগ্ৰী চেলছিয়াছ, সৰ্বোচ্চ তাপমান 28 ডিগ্ৰী চেলছিয়াছ। ইটানগৰত আজি বতৰ ফৰকাল হৈ থাকিব। মণিপুৰৰ ৰাজধানী ইম্ফলত সৰ্বনিম্ন 11 ডিগ্ৰী চেলছিয়াছ, সৰ্বোচ্চ তাপমান 25 ডিগ্ৰী চেলছিয়াছ। ইম্ফলত আজি বতৰ ডাৱৰীয়া হৈ থাকিব। মিজোৰামৰ ৰাজধানী কোহিমাত সৰ্বনিম্ন 7 ডিগ্ৰী চেলছিয়াছ, সৰ্বোচ্চ তাপমান 19 ডিগ্ৰী চেলছিয়াছ। কোহিমাতো আজি বতৰ ডাৱৰীয়া হৈ থাকিব। ৰিয়াৰ সৈতে সময় হ'ল গুড মৰ্নিং 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ। জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই। 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো। শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ। অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া, অলপ ডাঙৰ প্ৰজাতি। মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ, বৰ ধুনীয়া লাগিলে। সেইকাৰণে মানে চালোঁ আৰু মই সুধিলোঁ ওচৰৰ 2-4জনকো, তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি। সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে।
ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ। সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উঠে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক। কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে। শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে। পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল, ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল। কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা কঢ়িয়াইছে তেওঁলোকলৈ। 175 টকাৰ পৰা 1840 টকা পৰ্যন্ত একোখন গামোচা বিক্ৰী কৰিবলৈ সক্ষম হৈছে। বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া বিভিন্ন জনগোষ্ঠীৰ 31 বিধ গামোচাৰ ভিতৰত ধেমাজি জিলাত সৰ্বাধিক মাছখোৱা উন্নয়ন খণ্ডৰ শিপিনীসকলে গামোচা বিক্ৰী কৰিছে বিভাগটোক। এই প্ৰকুপমেণ্ট চেণ্টাৰৰ জৰিয়তে আমি দুখীয়া শিপিনীখিনিক তেওঁলোকে নিজে বোৱা গামোচা 31 বিধ গামোচা, আৰনাই, ফুলাম গামোচা, বড়ো গামোচা ইত্যাদি 31 বিধ গামোচা তেওঁলোকে আমাক ডাইৰেক্ট আমাৰ ইয়াত ক্ৰয় বিক্ৰী কৰিব পাৰে। ইয়াত কোনো মিডিলমেনৰ ব্যৱস্থা নাই। গতিকে আমি আমাৰ ধেমাজিত শিপিনীসকলৰ পৰা বহুত আমি সঁহাৰি লাভ কৰিছোঁ। বিশেষকৈ আমি মাছখোৱা ডেভেলপমেণ্ট ব্লকত বেছি সঁহাৰি পাইছোঁ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ পথত চৰাইদেউ মৈদাম। দেশে ইউনেস্কো কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিব চৰাইদেউ মৈদামৰ নাম। ইউনেস্কোই চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়াৰ পূৰ্ণ সম্ভাৱনা। মুখ্যমন্ত্ৰীয়ে এই ভাল খবৰটো দিয়াৰ পিছতে চৰাইদেউত আনন্দৰ লহৰ। নিউজ হেডলাইন্স আগবঢ়াইছে বিমল কক ভাষা কেশৰী।
আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2023-24 বৰ্ষৰ বাজেট দিনৰ 11 বজাৰ পৰা কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত আৰম্ভ কৰিব বাজেট ভাষণ মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ অন্তিমখন পূৰ্ণাংগ বাজেটক লৈ আশাবাদী দেশৰ জনতা কাইলৈৰ পৰা গুৱাহাটী G20 সন্মিলন 9 কইনাৰ ৰূপত সজাই পৰাই তোলা হৈছে গুৱাহাটী মহানগৰ 20খন দেশৰ প্ৰতিনিধি অংশগ্ৰহণ কৰিব সন্মিলনত আজি কাজিৰঙালৈ যাব G20ৰ প্ৰতিনিধি ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ দবকাত আৰক্ষী গুলীত আহত হৈছে ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ শ্বৰীফুদ্দিনক নগাঁও চিভিলত ভৰ্তি এতিয়া পলাতক 2 ড্ৰাগছ ব্যৱসায়ী আজিৰ পৰা ৰাজ্যত দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ 13খন জিলাত প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ হ'ব গুণোৎসৱ কেইবাগৰাকীও মন্ত্ৰী আৰু IAS বিষয়া অংশ ল'ব গুণোৎসৱত বিভিন্ন খেলিমেলি আৰু আৰ্থিক অনাটনেৰে আৰম্ভ সাহিত্য সভাৰ নাৰায়ণপুৰৰ অধিৱেশন আজি দ্বিতীয় দিনা অনুষ্ঠিত হ'ব কবি সন্মিলন আৰু ডিজিটেল সাহিত্য সন্মিলন উদ্যোগিক লৈ সাহিত্য সভাৰ মঞ্চত হ'ব বিশেষ সন্মিলন News headlines আগবঢ়াইছে विमल কক ভাষা কেশৰী নমস্কাৰ এতিয়া বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই প্ৰিয়ংকা কাহিলীৰ পৰা 4th এপিবিএনত নতুন আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং দায়িত্বভাৰ গ্ৰহণ কৰিয়ে শহীদক স্মৰণ কৰিছে সঞ্চালক প্ৰধানগৰাকীয়ে ডিজিপি জিপি সিঙক অভিবাদন জনাব চতুৰ্থ অসম আৰক্ষী বাহিনীয়ে Thank you. আমি পুনপটেক সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন আপোনাৰ ওচৰলৈ আহিছো নিশ্চিত প্ৰিয়ংকা এই মুহূৰ্তত আমি দেখুৱাই আছো এয়া চতুৰ্থ অসম আৰক্ষী বাহিনীৰ দৃশ্যাংশ আৰু য'ত ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধান উপস্থিত হৈছে জিপি সিং য'ত নৱনিযুক্ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকী যোৱাকালি আনুষ্ঠানিকভাৱে দায়িত্ব গ্ৰহণ কৰাৰ পিছত তেখেতৰ আজিৰ কাৰ্যকালৰ প্ৰথমটো দিন আৰু কাৰ্যকালৰ প্ৰথমটো দিন হিচাপে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ যি শ্বহীদ স্মাৰক আছে সেই শ্বহীদ স্মাৰকত ৰাতিপুৱা ভাগতে উপস্থিত হৈ তেখেতে শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছে আৰু যিহেতুকে প্ৰথম দিনৰ কাৰ্যসূচী যদি যোৱা হয় প্ৰথম দিনৰ কাৰ্যসূচী অনুসৰি সেই দিনটোতে আচলতে শ্ৰদ্ধাঞ্জলি নিবেদন কৰাৰ পিছত তেখেতক অভিবাদন জ্ঞাপন কৰা হয় অসম আৰক্ষী বাহিনীৰ তৰফৰ পৰা আৰু অসম আৰক্ষীৰ এই চতুৰ্থ অসম আৰক্ষী বাহিনীৰ যি অভিবাদন পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে আৰু এই অভিবাদন পৰ্বত এয়া দৃশ্যাংশ আমি পোনপটীয়াকৈ দেখুৱাইছোঁ অসম আৰক্ষী বাহিনীৰ তৰফৰ পৰা আৰু দেখিব পোৱা গৈছে আৰক্ষীৰ ইতিমধ্যে শীৰ্ষ বিষয়াসকল আহি উপস্থিত হৈছেহি তেখেতৰ এই অনুষ্ঠান তথা তেখেতৰ লগত সংগ দিয়া পৰিলক্ষিত হৈছে একেখন মঞ্চত আমি দেখিছোঁ যে আৰক্ষী সঞ্চালক প্ৰধান নৱনিযুক্ত জিপি সিঙক দেখিবলৈ পোৱা গৈছে এইদৰে মূল মঞ্চত আৰু তাৰ কাষতে দেখিবলৈ পোৱা গৈছে যে কেইবা আৰক্ষীৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছে আৰু তেখেতসকলৰ যিহেতুকে জিপি সিঙৰ প্ৰথমটো কাৰ্যকাল আৰু প্ৰথমটো দিন আৰু গতিকে ক'ব পাৰি স্বাভাৱিকতে এটা উৎসৱমুখৰ এটা ভাৱেই যদি অনুষ্ঠান আৰম্ভ হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সমান্তৰালভাৱে যদি চোৱা হয় তেতিয়াহ'লে ইতিমধ্যে দেখিব পোৱা গৈছে যে পেৰেড তেখেতক অভিবাদন জনাইছে আৰু তাৰ লগে লগে তেখেতৰ আজিৰ দিনটো কাৰ্যসূচী আৰম্ভ আৰু ইতিমধ্যে আমি এই পেৰেড দৃশ্যাংশ পোনে পোনে আমি দেখি লৈছোঁ অসম
এয়া পোনপটীয়াভাৱে দেখুৱাইছোঁ আমি কাহিলীপাৰাৰ চতুৰ্থ অসম আৰক্ষী বাহিনীৰ তৰফৰ পৰা দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ আৰু এইদৰে নৱনিযুক্ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক অভিবাদন জ্ঞাপন কৰিছে লগত দেখিব পোৱা গৈছে আৰক্ষীৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াসকল উপস্থিত আছে আৰু তেখেতৰ যিহেতুকে প্ৰথমটো সঞ্চালক প্ৰধানৰ প্ৰথমটো কাৰ্যসূচী তথা প্ৰথম দিন গতিকে স্বাভাৱিকতে দেখিব পোৱা গৈছে বিভিন্ন ধৰণৰ পৰিকল্পনা ইতিমধ্যে আগবাঢ়িছে যোৱাকালি সংবাদমেলত সেই বিষয়সমূহ সদৰি কৰিছে কি ধৰণৰ মনোভাৱৰে তেখেতে আগবাঢ়িব কোনবোৰ দিশত গুৰুত্ব দিব সেইসমূহ কথা আগবাঢ়িছে নিশ্চিতভাৱে আজিও তেখেতে এই চনৰ পৰা সম্বোধন কৰিব সেই দৃশ্যাংশ শুনেও আমি নিউজ দৰ্শকসকলক পোনপটীয়াভাৱে আৰু তাৰ প্ৰাক মুহূৰ্তত আমি অভিবাদন যি কাৰ্যসূচী আগবাঢ়িছে সেয়াও মনে মনে দেখুৱাইছোঁ মঞ্চৰ সন্মুখলৈ ধীৰ গতিত আগবঢ়াই লৈ আহিছে আমাৰ সন্মানীয় আৰক্ষী সঞ্চালক প্ৰধান শ্ৰী জি.পি. সিং ছাৰক অভিবাদন জনাই মঞ্চৰ সন্মুখেদি আগবাঢ়ি গৈছে পেৰেড কামাণ্ডাৰ কৰ্ণৱ পাটোৱাৰী আৰু ছেকেণ্ড ইন কমাণ্ড AVI বিদান দলে মঞ্চৰ সন্মুখত উপপৰিদৰ্শক অনুষ্কা শৰ্মাৰ নেতৃত্বত বীৰাংগনা প্লাটুন দুই নম্বৰ প্লাটুন এয়া উপপৰিদৰ্শক আকাশ দাসৰ নেতৃত্বত চেণ্ট্ৰেল চালামী প্লাটুন অসম আৰক্ষী বেটেলিয়ন নেতৃত্বত আছে উপপৰিদৰ্শক কৰণ বৰদলৈ এয়া উপপৰিদৰ্শক হৰি ছেত্ৰীৰ নেতৃত্বত 4 নম্বৰ প্লাটুন অসম আৰক্ষীৰ সশস্ত্ৰ শাখা নম্বৰ প্লাটুন উপপৰিদৰ্শক অৰ্ণৱ শৰ্মাৰ নেতৃত্বত অসম আৰক্ষী অসশস্ত্ৰ শাখা এইদৰে আঠাকৈ তেখেতক অভিবাদন জ্ঞাপন কৰিছে এয়া 6 নম্বৰ প্লাটুন উপপৰিদৰ্শক অসীমজ্যোতি বড়োৰ নেতৃত্বত অসম আৰক্ষী যান বাহন নিয়ন্ত্ৰণ শাখা এই অভিবাদন কাৰ্যসূচীৰ পিছতে ৰাজ্যবাসীক সম্বন্ধে আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে কিছু ভাষণ ৰাখিব আৰু সেই ভাষণতে নিশ্চিতভাৱে অসম আৰক্ষীৰ দীৰ্ঘদিনে চলাই অহা যিখিনি ব্যৱস্থা সেইখিনি ব্যৱস্থাত নতুনত্ব কি ধৰণৰ আহিব নতুন আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ দায়িত্বত সেই বিষয়ে হয়তো ইয়াত উমান পোৱাৰ সম্ভাৱনা থাকিব সকলোৱে আশা কৰিছে যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ নেতৃত্বত অসম আৰক্ষীৰ এটা নতুনত্ব লাভ কৰক আৰু যি ধৰণৰ আচলতে কৰ্মপন্থা যিখিনি ব্যৱস্থা সেইখিনি ব্যৱস্থাত এটা আধুনিকতাৰ এটা বৰফ হওক সকলোৱে বিচাৰিছে সেইধৰণে
কালি সংবাদমেলতো সেই কথা উল্লেখ কৰা হৈছে আচলতে অসম আৰক্ষী সৰ্বসাধাৰণ লোকৰ ওপৰত কি ধৰণৰ ব্যৱহাৰ সঘনে দেখিবলৈ পোৱা যায় আচলতে সেয়া যথেষ্ট হয় নে নহয় ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়েও সঘনে কৈ আহে যে জনসাধাৰণৰ ওপৰত যি ধৰণৰ আৰক্ষী ব্যৱহাৰ কৰিব লাগে তাত ক'ৰবাত দেখিবলৈ পোৱা যায় তাত স্খলন কৰা দেখিবলৈ পোৱা গৈছে গতিকে সেই দিশসমূহ উন্নয়ন হোৱাৰ কথা উল্লেখ কৰা হৈছিলে যোৱাকালি আৰক্ষী সঞ্চালক প্ৰধানকৈ ৰাজ্য গ্ৰহণৰ পিছতে সেই কথা উল্লেখ কৰিছিল গতিকে তেনেকে দিশ হয়তো প্ৰমাণ পোৱা যাব আজিৰ এই অনুষ্ঠানৰ পিছতে আৰক্ষী সঞ্চালক প্ৰধান শ্ৰী জ্ঞানেন্দ্ৰ প্ৰতাপ সিং ছাৰৰ কৰ্মৰাজিয়ে সদায় অসম আৰক্ষী জোৱানসকলক উৎসাহিত কৰি আহিছে আমি আশাবাদী তেওঁৰ নেতৃত্বত অসম আৰক্ষী দেশৰ অন্যতম শ্ৰেষ্ঠ আৰক্ষী বাহিনী ৰূপে পৰিগণিত হ'ব আমি উপলব্ধি কৰোঁ তেওঁৰ নেতৃত্বত ন উদ্যমেৰে আগবাঢ়ি যাবলৈ অসম আৰক্ষীৰ প্ৰতিজন জোৱান সাজু হৈছে অসমৰ 2 দিনৰ সময়ত অসম আৰক্ষী সঞ্চালক প্ৰধান শ্ৰী জি.পি. সিং ছাৰে অসম আৰক্ষীক সন্মুখৰ পৰা নেতৃত্ব বহন কৰি আহিছে বিশেষকৈ সমাজৰ বিভেদকামী শক্তিসমূহক তেওঁ দক্ষতাৰে দমন কৰিছে আমি বিশ্বাস কৰোঁ তেওঁৰ নেতৃত্বত অসমত শান্তি শৃংখলা বাহাল থাকিব অসম আৰক্ষীৰ পৰিৱৰ্তন আৰু নৱীকৰণৰ ক্ষেত্ৰত তেওঁ মনত পুহি ৰখা সপোনসমূহ বাস্তৱত পৰিণত হ'ব এইদৰে দেখিবলৈ পোৱা গৈছে অসম আৰক্ষী বাহিনীৰ অনুষ্ঠান নৱনিযুক্ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক অভিনন্দন জ্ঞাপন কৰিছে আৰু তাৰ প্ৰাক মুহূৰ্তত আমি দেখিবলৈ পাইছিলোঁ শ্বহীদক স্মৰণ কাৰ্যসূচী আৰু অসম দেশ মাতৃৰ ৰক্ষাৰ উদ্দেশ্যে মাতৃভূমিৰ ৰক্ষাৰ উদ্দেশ্যে যি নিজক দিছিলে সেইসকল বীৰ শ্বহীদক গভীৰভাৱে স্মৰণ কৰিছে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ শ্বহীদ স্মৰণ সেই অনুষ্ঠানত আৰক্ষী সঞ্চালক প্ৰধানগৰাকী আৰু তাতেই তেখেতে তাৰপিছতেই তেখেতক অভিবাদন জ্ঞাপন কৰা হৈছে আৰু এই অভিবাদন এই অনুষ্ঠানৰ পিছতেই সমূহীয়াভাৱে আৰক্ষী তথা জনসাধাৰণৰ উদ্দেশ্যে সকলোকে হাত চাপৰি বজাই আমাৰ আজিৰ পেৰেডত অংশগ্ৰহণ কৰা প্লাটুনৰ জোৱানসমূহক উৎসাহিত কৰিবলৈ অনুৰোধ জনালোঁ
সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এই জাক ভাটৌ চৰাই ৩০০ৰ পৰা ৪০০ মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া আৰু অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ বৰ ধুনীয়া লাগিলে সেইকাৰণে মানে চালো আৰু মই সুধিলো ওচৰ ২-৪জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকে আহি থাকে বুলি সঁচাকে বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজা ফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল हमने देखा था जंगल कैट, बफेलो, वन हॉर्न राइनोसॉर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए बहुत प्यारा था এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে তেওঁলোকে বহুত বস্তু দেখিব পাইছে তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে চৰকাৰেও আগবঢ়াইছে সহায় ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা আজি সংসদত উত্থাপন কৰিব 2023-24 বৰ্ষৰ বিত্তীয় বৰ্ষৰ বাজেট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰিব সাধাৰণ বাজেট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে আজি দিনৰ 11 বজাত সংসদত উত্থাপন কৰা হ'ব বাজেট ইতিমধ্যে কেন্দ্ৰীয় বাজেটক লৈ উৎকণ্ঠিত হৈ আছে দেশৰ জনগণ 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এখন নিৰ্বাচনমুখী বাজেট দাখিল কৰাৰ সম্ভাৱনা প্ৰকাশ কৰিছে একাংশই কেন্দ্ৰীয় বাজেট 2023-24 সাধাৰণ বাজেটৰ পৰা কি আশা আয়কৰ ৰেহাইৰ সীমা
2.5 লাখ টকাৰ ৰেহাই বৃদ্ধি কৰিব নেকি আয়কৰ ৰেহাইৰ সীমা 5 লাখ টকালৈ বৃদ্ধি কৰিব নেকি ব্যক্তিগত আয়কৰ হাৰ 25% পৰা হ্ৰাস পাব নেকি বাজেটত মধ্যবিত্ত শ্ৰেণীক সকাহ দিয়াৰ বাবে কি ব্যৱস্থা থাকিব ফিনটেক ষ্টাৰ্টআপৰ বাবে আৰ্থিক বোজা লাঘৱ কৰিব পাৰে যোৱা বছৰ বাজেটত আগন্তুক 25 বছৰত অমৃত কালৰ ৰোড মেপ প্ৰৱৰ্তন কৰা হৈছিল আৰু এইবাৰ নতুন সংস্কাৰ আৰু কৰ সুবিধাৰ আশা কৰা হৈছে বিনিয়োগকাৰীসকলে ষ্টাৰ্টআপত কৰ সুবিধাৰ আশা কৰিছে দীৰ্ঘম্যাদী মূলধনী লাভৰ ওপৰত কৰ সুবিধাৰ আশা বিকল্প ইন্ধন ভিত্তিক পৰিবহন বিকল্পক অধিক উদ্দীপনা দিয়াৰ প্ৰয়োজন বৈদ্যুতিক বাহনৰ ক্ষেত্ৰত জিএছটি হ্ৰাস কৰাৰ আশা কৰা হৈছে বৈদ্যুতিক বাহনৰ ফাইনেন্সত সুতৰ হাৰ হ্ৰাস কৰাৰ আশা মূলধনী লাভৰ কৰ ব্যৱস্থাৰ সংস্কাৰৰ আশা হাউচিং খণ্ডত জনতাই ভাল খবৰ লাভ কৰিব পাৰে এবাৰ আৰু চৰকাৰে গৃহ ঋণৰ সুতৰ ওপৰত কৰ হ্ৰাস কৰিব পাৰে কৰ কৰ্তনৰ সীমা বছৰি 2 পৰা 5 লাখ টকালৈ বৃদ্ধি কৰাৰ আশা কৰা হৈছে স্মাৰ্টফোন সুলভ কৰি তোলাৰ বাবে চৰকাৰে আঁচনি ল'ব পাৰে হয়তো ছাত্ৰ ছাত্ৰী মহিলাৰ বাবে স্মাৰ্টফোন সুলভ কৰিবলৈ আঁচনি ল'ব পাৰে চিকিৎসালয় সেৱাৰ জিএছটি হ্ৰাস কৰাটো গুৰুত্ব দিবলৈ চৰকাৰক আহ্বান খুচুৰা আৰু এফএমচিজি খণ্ডৰ কম কৰ হ্ৰাস কৰাৰ আশা আজি কি হ'ব পাৰে কেন্দ্ৰীয় বাজেটত 10টা প্ৰশ্ন লৈ আহিছো আপোনালোকৰ সন্মুখলৈ 1 নম্বৰ আয়কৰ সীমা বাঢ়িবনে দ্বিতীয়তে টকাৰ মূল্য হ্ৰাস ৰোধৰ বাবে কি ব্যৱস্থা ল'ব তৃতীয় গৃহ ঋণৰ সুতৰ হাৰ কমিব নেকি চতুৰ্থ ষ্টাৰ্টআপ নতুন উদ্যোগীৰ বাবে বিত্তীয় পেকেজ থাকিব নেকি স্মাৰ্টফোনৰ দাম হ্ৰাস হ'ব পাৰে নেকি গাড়ীৰ দাম হ্ৰাস হ'ব নে বৃদ্ধি হ'ব মুদ্ৰাস্ফীতি ৰোধৰ বাবে কি ব্যৱস্থা ল'ব চৰকাৰে বিত্তীয় ঘাটি পূৰণৰ লক্ষ্যত উপনীত হ'ব পাৰিবনে দেশৰ মধ্যবিত্তক কি উপহাৰ দিব নিৰ্মলা সীতাৰমণে মূল্যবৃদ্ধি ৰোধৰ বাবে কি ব্যৱস্থা ল'ব চৰকাৰে 2024 লোকসভা নিৰ্বাচনৰ পূৰ্বে আজি অন্তিমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে কেন্দ্ৰীয় বাজেটক লৈ বিভিন্ন ধৰণৰ আশা আকাংক্ষাৰ লগতে চৰ্চালৈ অহা গুৰুত্বপূৰ্ণ বিষয়টো হৈছে নিৰ্বাচনীমুখী হ'ব নেকি এইবাৰ নিৰ্মলা সীতাৰমণৰ বাজেট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সন্মুখত বাজেট ব্যয় আৰু বাজেট ঘাটি ভাৰসাম্য ৰক্ষা কৰাৰ আছে বৃহৎ প্ৰত্যাহ্বান নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জনকল্যাণমূলক আঁচনিত ব্যয় বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা আছে চৰকাৰী মূল আঁচনিসমূহতো ব্যয় বৃদ্ধিৰ সম্ভাৱনা স্পষ্ট আনহাতে কোভিড মহামাৰীয়ে কঁকাল ভাঙি যোৱা অৰ্থনীতি লাহে লাহে মূল পথত অগ্ৰসৰ হৈছে যদিও বিকাশৰ গতি ত্বৰান্বিত কৰিবলৈ মূলধনী ব্যয় আন্তঃগাঁথনিৰ উন্নয়ন চাহিদা সৃষ্টি আদি বিভিন্ন বিষয়ত অৰ্থনৈতিক টনকিয়াল কিদৰে কৰিব সেয়াও এক প্ৰত্যাহ্বান হ'ব নিৰ্মলা সীতাৰমণৰ বাবে ইয়াৰ মাজতে কৃষকৰ ঋণ কৃষিৰ ৰাজ সাহায্য গৃহ ঋণ আয়কৰ সীমা আদি বিভিন্ন দিশত জনসাধাৰণক আকৃষ্ট কৰি আগন্তুক নিৰ্বাচনী বৈতৰণি পাৰ হোৱাৰ ৰণকৌশল বাজেটত থকাটো প্ৰায় স্পষ্ট বিভিন্নজনে সেয়েহে 2023-24 বৰ্ষত বাজেট নিৰ্বাচনমুখী হ'ব বুলি মন্তব্য কৰিছে খবৰৰ আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এই জাক ভাটৌ চৰাই 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া আৰু অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ বৰ ধুনীয়া লাগিলে কাৰণ মানে
চালোঁ আৰু মই সুধিলোঁ ওচৰ 2-4জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজা ফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए बहुत प्यारा था এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে তেওঁলোকে বহুত বস্তু দেখিব পাইছে তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা গয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে চৰকাৰেও আগবঢ়াইছে সহায় ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে নিউজ হেডলাইন্স আগবঢ়াইছে विमल কক ভাষা কেশৰী আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2023-24 বৰ্ষৰ বাজেট দিনৰ 11 বজাৰ পৰা কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত আৰম্ভ কৰিব বাজেট ভাষণ মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ অন্তিমখন পূৰ্ণাংগ বাজেটক লৈ আশাবাদী দেশৰ জনতা কাইলৈৰ পৰা গুৱাহাটী G20 সন্মিলন 9 কইনাৰ ৰূপত সজাই পৰাই তোলা হৈছে গুৱাহাটী মহানগৰ 20খন দেশৰ প্ৰতিনিধি অংশগ্ৰহণ কৰিব সন্মিলনত আজি কাজিৰঙালৈ যাব G20 প্ৰতিনিধি ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ নবকাত আৰক্ষীৰ গুলীত আহত ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ শ্বৰীফুদ্দিনক নগাঁও চিভিলত ভৰ্তি এতিয়াও পলাতক 2 ড্ৰাগছ ব্যৱসায়ী আজিৰে পৰা ৰাজ্যত দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ 13খন জিলাত প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ হ'ব গুণোৎসৱ কেইবাগৰাকীও মন্ত্ৰী আৰু আইএছ বিষয়া অংশ ল'ব গুণোৎসৱত বিভিন্ন খেলিমেলি আৰু আৰ্থিক অনাটনে আৰম্ভ সাহিত্য সভাৰ নাৰায়ণপুৰ অধিৱেশন আজি দ্বিতীয় দিনা অনুষ্ঠিত হ'ব কবি সন্মিলন আৰু ডিজিটেল সাহিত্য সন্মিলন উদ্যোগিক লৈও সাহিত্য সভাৰ মঞ্চত হ'ব বিশেষ সন্মিলন নিউজ হেডলাইন্স আগবঢ়াইছে विमल কক ভাষা কেশৰী কাহিলীপাৰা 4th এপিপিএনত নতুন আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং দায়িত্বভাৰ গ্ৰহণ কৰিয়ে শ্বহীদক স্মৰণ কৰে সঞ্চালক প্ৰধানগৰাকীয়ে ডিজিপি জিপি সিঙক অভিবাদন জনায় চতুৰ্থ অসম আৰক্ষী বাহিনীয়ে আমি আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ
উপস্থিত আছে সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আপোনাৰ ওচৰলৈ আহিছো বলেন শুনিছে আপুনি অসম আৰক্ষীৰ উদ্দেশ্যে তেখেতে কিছু ভাষণ ৰাখিলে আৰু দেখিবলৈ পোৱা গ'ল সেই ভাষণৰ সময়ছোৱাতে যদি চোৱা হয় তেখেতে কেইবাটাও গুৰুত্বপূৰ্ণ কথাও প্ৰকাশ কৰিলে বিশেষকৈ অসম আৰক্ষীৰ ক্ষেত্ৰত তেখেতসকলৰ তৰফৰ পৰা সঞ্চালক প্ৰধান হিচাপে তেখেতৰ ফালৰ পৰা যিখিনি সহায় প্ৰদান কৰিব লাগিব সেইখিনি তেখেতে সহায় প্ৰদান কৰিব বিপৰীতে যদি চোৱা হয় সেই একে বিনিময়ত আচলতে সেই আৰক্ষীসকলে শীৰ্ষৰ পৰা আৰম্ভ কৰি শেষ পৰ্যন্ত আৰক্ষীগৰাকীয়েও জনসাধাৰণক কিন্তু একেই সেৱা আৰু সন্মান প্ৰদৰ্শন কৰিব লাগিব বুলি তাৎপৰ্যপূৰ্ণ আৰু গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ালে নৱনিযুক্ত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে তেখেতে উল্লেখ কৰিলে জনসাধাৰণৰ মাজত আমি প্ৰতিটো ক্ষেত্ৰত প্ৰতিটো প্ৰান্তত আমি থাকিব লাগিব আৰু জনসাধাৰণেই আচলতে যি ধৰণৰ সেৱা পাব লাগে সেই সেৱা আমি দিব লাগিব অৰ্থাৎ এটা ইতিবাচক দিশেৰে আগবাঢ়িছে গতিকে আমি দেখিছোঁ যে প্ৰথম অৱস্থাৰ পৰাই যদি চোৱা হয় তেতিয়াহ'লে তেখেতে যোৱাকালি সংবাদ মাধ্যমক সম্বোধন কৰি সেই কথাখিনি কথা উল্লেখ কৰিছিলে আৰু প্ৰতিগৰাকী আৰক্ষীক নিয়মানুৱৰ্তিতা বজাই ৰাখিবলৈ আহ্বান জনাইছে আৰু যদি নিজেই নিয়মানুৱৰ্তিতা বজাই ৰাখে তেতিয়াহ'লে প্ৰায় সকলোৰে সন্মান লাভ কৰিবলৈ সক্ষম হ'ব একেদৰে আৰক্ষী যিহেতুকে আমি কোৱা হয় 24 ঘণ্টাই আচলতে জাগ্ৰত প্ৰহৰী বুলি যাক কোৱা হয় অসম আৰক্ষী সেই অসম আৰক্ষীৰ ক্ষেত্ৰত প্ৰতিগৰাকী আৰক্ষী বিষয়া পৰা আৰম্ভ কৰি কৰ্মচাৰীলৈ প্ৰতিগৰাকী আচলতে প্ৰতিটো সময়ত জাগ্ৰত হৈ থাকিবৰ কাৰণে তেখেতসকলৰ শাৰীৰিক আৰু মানসিকভাৱে তেখেতৰ সুস্থিৰ হৈ থাকিব লাগিব গতিকে এই ক্ষেত্ৰত নিজৰ স্বাস্থ্যৰটো তেখেতসকলে বজাই ৰাখিব পাৰে সুস্বাস্থ্য হৈ থাকিব পাৰে তাৰ কাৰণে তেখেতসকলক সময়ে সময়ে চিকিৎসাৰ পৰা আৰম্ভ কৰি যিখিনি ব্যৱস্থা বা খোৱা খাদ্যৰ পৰা আৰম্ভ কৰি যিখিনি ব্যৱস্থা সেইখিনি তেখেতসকলক সময়ে সময়ে গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে গতিকে এটা ইতিবাচক ধৰণে আগবাঢ়িছে আৰু তেখেতে উল্লেখ কৰিছে যে দীঘলীয়া এই সময়ছোৱাত তেখেতৰ যিখিনি অভিজ্ঞতাৰ ফালৰ পৰা তেখেতে উল্লেখ কৰিছে যিহেতুকে সেৱাই প্ৰথম কাম গতিকে এই সেৱা আগবঢ়াব লাগিব আৰু এই সেৱা আগবঢ়াৰ ক্ষেত্ৰত কোনোদিন কোনো সময়ত আমি কৃত্ৰিমতা কৰিব নালাগিব বুলি তেখেতে উল্লেখ কৰিছে আৰু গতিকে এই ধৰণে আগবঢ়াৰ কথা উল্লেখ কৰিছিল আৰু আমি দেখিছোঁ যে ইতিমধ্যে তেখেতৰ ভাষণ সমাপ্ত হোৱাৰ লগে লগে পুনৰ সেই অভিবাদন আগবাঢ়িছে এয়া সুৰঞ্জনা গুৰু আৰু সেই সুৰঞ্জনা গুৰুৰ পুনৰবাৰ অভিবাদন জ্ঞাপন কৰিছে আৰু মুঠৰ ওপৰত ক'ব পাৰি যদি চোৱা হয় তেতিয়াহ'লে তেখেতৰ এই কাৰ্যকালৰ প্ৰতিটো মুহূৰ্ত আচলতে প্ৰতিটো দিনেই আচলতে সজীৱ কৰি ৰখাৰ কাৰণে হয়তো চেষ্টা কৰিব আৰু যিহেতুকে যদি চোৱা হয় তেখেতৰ সেই যি কৰ্ম সেই কৰ্মখিনিয়ে হয়তো সেইখিনি কথাই উল্লেখ কৰাব কিন্তু কি হয় অসমৰ ৰাইজৰ দৃষ্টি নিবদ্ধ থাকিব কাৰণ এগৰাকী নতুন আৰক্ষী সঞ্চালক প্ৰধান হিচাপে হয়তো অসমৰ ৰাইজেও সেইখিনি পূৰ্বৰ যিখিনি খুঁটি নাতি আছিলে অসম আৰক্ষীত সেই দিশসমূহ হয়তো আঁতৰিব বুলি সকলোৱে বিশ্বাস কৰে সেয়া হয়তো কিমান দূৰ আগবাঢ়িব সেয়া হয়তো সময়ত লক্ষণীয় হ'ব বলেন এই মুহূৰ্তত ধন্যবাদ জনাইছো এয়া আছিলে 4th এপিপিএনৰ পৰা পোনপটীয়া সম্প্ৰচাৰ এনেদৰে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত অভিবাদন জ্ঞাপন কৰে জিপি সিঙক প্ৰধান সঞ্চালক প্ৰধান জিপি সিঙক এনেদৰে অভিবাদন জ্ঞাপন কৰে 4th এপিপিএনৰ বিষয়াসকলে আজি বাজেট দাখিলৰ পূৰ্বে মঙলবাৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত দাখিল কৰিছিল 2022-23 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন আৰু অৰ্থনৈতিক সমীক্ষা মতে 2024ত 6 পৰা জিডিপিৰ 6 পৰা 6.8% বৃদ্ধি হোৱাৰ আশা কৰা হৈছে আৰু 2024ত জিডিপিৰ বৃদ্ধিৰ হাৰ 6.5% হোৱাৰ আশা ঘৰুৱা চাহিদা বিনিয়োগ বৃদ্ধি ঘৰুৱা মূলধনী ব্যয় বৃদ্ধি পাইছে বুলি ঘোষণা কৰে বিত্তমন্ত্ৰীগৰাকীয়ে জিডিপিৰ বেছলাইন নমিনেল বৃদ্ধিৰ হাৰ 11% হোৱাৰ আশা টকাৰ ওপৰত চাপ অব্যাহত থাকিব কাৰেণ্ট একাউণ্ট ডেফিচিট বাঢ়িলে টকাৰ মূল্য কমিব 2023ত জিডিপি প্ৰকৃত বৃদ্ধিৰ হাৰ হ'ব 7% 2023 চনৰ বাবে এই হাৰ ধাৰ্য কৰিছে IMF-এ 5.5 লাখ কোটি টকাৰ 1009টা প্ৰকল্প সম্পূৰ্ণ হ'ব 1041.4 লাখ কোটি টকাৰ
89,151টা প্ৰকল্পৰ কাম অব্যাহত আছে 2025ত ই-কমাৰ্চৰ বজাৰ 18%লৈ বৃদ্ধিৰ আশা কৰা হৈছে বিশ্বৰ দ্বিতীয় মোবাইল ফোন নিৰ্মাণকাৰী দেশ হৈছে ভাৰত 2021ত ভাৰতত 29 কোটি মোবাইল ফোন নিৰ্মাণ কৰা হৈছে উচ্চ শিক্ষাত নামভৰ্তি 4.1%লৈ বৃদ্ধি কৃষি খণ্ডত ব্যক্তিগত বিনিয়োগ 9.3%লৈ বৃদ্ধি খুচুৰা মুদ্ৰাস্ফীতি আৰবিআইৰ নিৰ্ধাৰিত সীমাৰ ভিতৰত আছে মেনুফেক্সাৰিং খণ্ডত FDI 21.3 বিলিয়নলৈ বৃদ্ধি ভাৰতীয় অৰ্থনীতিক লৈ আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা বিধি চমুকৈ IMFৰ মন্তব্য মুদ্ৰাস্ফীতিৰ হাৰ 2023 চনত 5%লৈ হ্ৰাস হোৱাৰ আশা কৰিছে IMFে 2024 চনত মুদ্ৰাস্ফীতিৰ হাৰ 4% হ'ব বুলি IMFৰ মন্তব্য একে সময়তে বিশ্ব মুদ্ৰাস্ফীতিৰ হাৰ 2023ত 6.6%লৈ আৰু 2024 চনত 4.3%লৈ হ্ৰাস পাব বুলি IMFে আশা কৰিছে আনহাতে ভাৰতৰ বিকাশৰ হাৰ 2023 চনত 6.1% আৰু 2024 চনত 6.8% হ'ব বুলি আশা কৰিছে IMFে দাম বঢ়াৰ সম্ভাৱনা ব্যক্তিগত বিমান হেলিকপ্টাৰ সোণৰূপৰ অলংকাৰ উচ্চ প্ৰযুক্তিৰ ইলেক্ট্ৰনিক সামগ্ৰীৰ হাই গ্লাছ পেপাৰ ভিটামিন 30ৰো অধিক সামগ্ৰীৰ দাম বৃদ্ধিৰ সম্ভাৱনা আছে দাম বৃদ্ধিৰ সম্ভাৱনা আছে ভিটামিন ব্যক্তিগত বিমানৰ হেলিকপ্টাৰ সোণৰূপ অলংকাৰৰ দাম বৃদ্ধি হ'ব পাৰে উচ্চ প্ৰযুক্তিৰ ইলেক্ট্ৰনিক সামগ্ৰীটো দাম বৃদ্ধিৰ সম্ভাৱনা আছে হাই গ্লছ পেপাৰ ভিটামিন আদিটো আৰু ইয়াতে আদি কৰি ভিটামিনকে ধৰি 30 বিধ সামগ্ৰীৰ দাম বৃদ্ধিৰ সম্ভাৱনা এবাৰ দেখা পোৱা গৈছে আজি দাখিল হ'ব কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰা হৈছে ভাৰতৰ বিকাশৰ হাৰ কম হ'লেও বিশ্বৰ বহুকেইখন আগশাৰীৰ দেশতকৈ বিকাশৰ হাৰ অধিক ভাৰতৰ বিকাশৰ হাৰ 6.1% চীনৰ 5.2% আমেৰিকাৰ 1.4 ইংলেণ্ডৰ 6% অষ্ট্ৰেলিয়াৰ 1.9% জাৰ্মানী 0.1 আৰু ফ্ৰান্সত 0.7% ইটালীৰ 0.6 জাপানত 1.8 ৰাছিয়াত 0.3 ব্ৰাজিলত 1.2 মেক্সিকোত 1.7 সৌদি আৰবৰ 2.6% নাইজেৰিয়াত 3.2% আৰু দক্ষিণ আফ্ৰিকাত 1.2% খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই 300ৰ পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া আৰু অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ বৰ ধুনীয়া লাগিলে সেইকাৰণে মানে চালোঁ আৰু মই সুধিলোঁ ওচৰৰ 2-4জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে
শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न राइनोसॉर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে। পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল, ফলত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপজাতিত মুখ্যমন্ত্ৰীক জন্মদিনক লৈ সমষ্টিবাসীৰ মাজত ব্যাপক উৎসাহ। বিগত বৰ্ষসমূহৰ দৰে পাণ্ডু মালিগাঁৱৰ গাঁৱৰ উদ্যোগত এতিয়া কালিৰে পৰা দুদিনীয়াকৈ উদযাপন কৰি থকা হৈছে জন্মদিন। এই দুদিনীয়া জন্মদিন উদযাপনত ৰাইজে হাতত লৈছে বিভিন্ন কাৰ্যসূচীৰ। পাণ্ডু মালিগাঁৱৰ প্ৰতিটো ৱাৰ্ডতে জনকল্যাণমূলক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। মঙলবাৰৰ দিনটোত পাণ্ডুত অনুষ্ঠিত হয় বিভিন্ন খেল ধেমালিৰ অনুষ্ঠান। ইয়াৰ উপৰিও সন্ধিয়াৰ ভাগত অনুষ্ঠিত হয় সাংস্কৃতিক অনুষ্ঠানত বিহুকে ধৰি কেইবাটাও অসমৰ লোক সংস্কৃতিৰ নৃত্য অনুষ্ঠানৰ আয়োজন কৰা হয়। নিশা 12 বজাৰ লগে লগে ৰাইজে কেক কাটি উদযাপন কৰে জন্মদিন। ইফালে আজিৰ দিনটোতে গ্ৰহণ কৰা হৈছে বিশেষ কাৰ্যসূচী। পুৱাই বিভিন্ন নামঘৰত শৰাই আগবঢ়োৱাৰ লগতে মন্দিৰসমূহতো কৰা হ'ব পূজা অৰ্চনা। বহুকেইজন বিশেষভাৱে সক্ষম লোকক আগবঢ়োৱা হ'ব প্ৰয়োজনীয় সামগ্ৰী। বিভিন্ন ৱাৰ্ডত আয়োজন কৰা হ'ব বিনামূলীয়া স্বাস্থ্য শিবিৰ, ৰক্তদান শিবিৰ। আমি প্ৰত্যেক বছৰৰ নিচিনা এইবছৰো আমি জালুকবাৰী মণ্ডলৰ তৰফৰ পৰা দাদাৰ জন্মদিন উপলক্ষে আমি 2দিনীয়া কাৰ্যসূচী লৈছোঁ। আজি গোটেই দিনটো কাৰ্যসূচী চলিছে, বিভিন্ন খেল ধেমালি প্ৰতিযোগিতা এইবিলাক পাণ্ডু মালিগাঁও অঞ্চলত হৈছে। আৰু সন্ধিয়া টাইমত তেখেতৰ নামতে বন্তি প্ৰজ্বলন কৰা হ'ব, সন্ধিয়া আৰতি হ'ব। এইখিনি মাংগলিক অনুষ্ঠান আমি কিছুমান লৈছোঁ। আৰু প্ৰতিটো ৱাৰ্ডত এখনকৈ আমি মেডিকেল কেম্প স্থাপন কৰিছোঁ, য'ত নেকি ৰাইজক আমি সেৱা দিব পাৰিম। মুখ্যমন্ত্ৰীৰ উপজাদিনত নিশা আনন্দিত হৈ পৰে অনুৰাগীসকল। নিশা দিছপুৰত বহু সংখ্যক অনুৰাগী দিছপুৰত উপস্থিত হয় মুখ্যমন্ত্ৰীক শুভেচ্ছা জনায়। কেক কাটি জন্মদিন পালন কৰিলে অনুৰাগীসকলে মুখ্যমন্ত্ৰীক কাষতে পাই উৎফুল্লিত হৈ পৰে অনুৰাগীসকল। লাওখোৱা আৰু বুঢ়া চাপৰি অভয়াৰণ্যত উচ্ছেদৰ জাননী। শীঘ্ৰে অভয়াৰণ্য দুখনত চলিব প্ৰশাসনৰ বৃহৎ উচ্ছেদ অভিযান। ইতিমধ্যে উচ্ছেদস্থলীত উপস্থিত হৈছে বন কৰ্মীৰ দল। বুঢ়া চাপৰি অভয়াৰণ্যৰ প্ৰায় 5176 বিঘা ভূমি দখল কৰিছে অবৈধকাৰীয়ে। শিয়ালিচৰ, লাঠিমাৰিচৰ আৰু গণেশ টাপুৰ চৰত চলিব উচ্ছেদ অভিযান। অবৈধ বেদখলকাৰীয়ে প্ৰায় 30 বছৰ ধৰি দখল কৰি আছে লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্যৰ মাটি।
অভয়াৰণ্যৰ ভূমি বেদখল কৰি বনাইছে বিদ্যালয় মাদ্ৰাছা আৰু পকীঘৰ জাননী পোৱাৰ পিছত বহু বেদখলকাৰীয়ে ঘৰ দুৱাৰ ভাঙি অন্য স্থানলৈ ঢাপলি মেলিছে শীঘ্ৰে অভয়াৰণ্যখনত উচ্ছেদ অভিযান চলাব প্ৰশাসনে ইতিমধ্যে উচ্ছেদস্থলীত উপস্থিত হৈছে বনকৰ্মী দল বুঢ়াচাপৰি অভয়াৰণ্যৰ প্ৰায় ৫,৯84% বিঘা ভূমি দখল কৰিছে অবৈধকাৰীয়ে শিয়ালিচৰ লাঠিমাৰিচৰ আৰু গণেশ তাপুত উচ্ছেদ অভিযান চলিব অবৈধ বেদখলকাৰীয়ে প্ৰায় ৩০ বছৰ ধৰি দখল কৰি আছে লাওখোৱা বুঢ়াচাপৰি অভয়াৰণ্যৰ মাটি অভয়াৰণ্যৰ ভূমি বেদখল কৰি বনাইছে বিদ্যালয় মাদ্ৰাছা আৰু পকীঘৰ আৰু শীঘ্ৰেই এই উচ্ছেদ অভিযান আৰম্ভ কৰিব জাননী পোৱাৰ পিছতে এতিয়া বহু বেদখলকাৰীয়ে ঘৰ দুৱাৰ ভাঙি অন্য স্থানলৈ ঢাপলি মেলিছে অন্ত পৰিল আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ কাৰ্যকাল মঙলবাৰে নতুন আৰক্ষী সঞ্চালক প্ৰধান ৰূপে দায়িত্বভাৰ গ্ৰহণ কৰে জিপি সিঙে ইপিনে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ কাৰ্যালয়ত বিদায় সম্ভাষণ জনাই বিদায়ী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত কৰ্তব্যৰ সময়ছোৱাত প্ৰাণ আহুতি দিয়া প্ৰতিগৰাকী আৰক্ষীক সশ্ৰদ্ধ প্ৰণাম জনোৱাৰ লগতে দীৰ্ঘদিনীয়া কাৰ্যকালত সকলো পক্ষই আগবঢ়োৱা সহায় সহযোগিতাৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰে সঞ্চালক প্ৰধানগৰাকীয়ে তেলেংগানাৰ দৰে অসম আৰক্ষীয়ে ১ নম্বৰত আহিব লাগিব বুলি আশা প্ৰকাশ কৰি ভাস্কৰ জ্যোতি মহন্তই নতুন ডিজিপি জিপি সিঙক সেৱাৰ মনোবৃত্তিৰে কাম কৰিবলৈ অনুৰোধ জনায় বিদায় সম্ভাষণত কিছু আৱেগিক হৈ পৰে ভাস্কৰ জ্যোতি মহন্ত এই অনুষ্ঠানত উপস্থিত থাকে মহন্তৰ পত্নী আৰু কন্যাৰ লগতে অধিকাংশ শীৰ্ষ আৰক্ষী বিষয়া ইতিমধ্যে চাৰ্জ হেণ্ড অভাৰ কৰিলোঁ শ্ৰী জি পি সিঙক আৰু আই এম ভেৰি হেপী টু হেণ্ড অভাৰ টু আ ভেৰি কেপেবল হেণ্ড আৰু যি মোৰ এডিশ্যনেল এছ পি থকা কালত তেওঁ প্ৰবেশনাৰ আছিলে আৰু তাৰপিছত আমি একেলগে পুৰস্কৃতও হৈছিলোঁ আমি বিদেশতো গৈছিলোঁ তেতিয়া লালকৃষ্ণ আদবানী ডাঙৰীয়াই আমাক স্পেচিয়েলি চিলেক্ট কৰি পেলাই ছিংগাপুৰত পঠিয়াইছিলে আৰু তাৰপিছত আমাৰ career graph dull been going almost together but then since I'm couple of years senior gotike more alop beleg dhorone gol al GP Singh hol deputationot and he has done wonderful work in NIA aru yat ahi pelai apologe hokolue gom paise we have built a team Assam police aru etia agbarisu gotike ইতিমধ্যে জি পি সিঙে কৈছে যে যিখিনি প্ৰজেক্ট হাতত লোৱা আছে গোটেইখিনি আগবঢ়াব আজি মই তেওঁক হেণ্ড অভাৰ কৰিছোঁ আৰু মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ সংবাদ মাধ্যমৰ প্ৰতিজন কৰ্মীক অসম পুলিচৰ প্ৰতিজন কৰ্মীক ধন্যবাদ জনাই মই ইতিমধ্যে মেছেজ দিছোঁ সংবাদ মাধ্যমক আমাক যি ধৰণে মৰম কৰিলে মই কৃতজ্ঞ আৰু অসমৰ ৰাইজলৈ আমি সেৱা আগবঢ়াইছোঁ আৰু জি পি সিঙে নিশ্চয়কৈ আমাৰ অসমৰ ৰাইজৰ সেৱাত আত্মব্ৰতী হৈ আগবাঢ়ি যাব মই জানো তেওঁৰ এক প্ৰেম প্ৰকৃত আৰু আই উইচ হিম অল দ্য ভেৰি বেষ্ট আজি কাজিৰঙাত উপস্থিত হ'ব G20 প্ৰতিনিধি দল গুৱাহাটীৰ পৰা বিমান যোগে অহা প্ৰায় 50জনীয়া দলটো যোৰহাট অৱতৰণ কৰি বিশেষ দুখন বাছেৰে উপস্থিত হ'ব কাজিৰঙাত G20 প্ৰতিনিধিসকলক আদৰিবলৈ সাজু ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ সজাই পৰাই তুলিছে কহৰা আৰু বাগৰি বনাঞ্চলৰ প্ৰৱেশদ্বাৰ বন বিভাগ আৰু আৰক্ষী বিভাগৰ অতিথিশালত খন্তেকত জিৰণি লোৱাৰ পাছতে পৰিদৰ্শন কৰিব বন বিভাগৰ সংগ্ৰহালয় আৰু তাৰ পিছতে দলটোৱে দুটা ভাগত কহৰা আৰু বাগৰি বনাঞ্চলত প্ৰৱেশ কৰিব ৰাষ্ট্ৰীয় উদ্যান দৰ্শনৰ বাবে বৰগছ ৰিজৰ্টত দুপৰীয়া আহাৰ গ্ৰহণ কৰিব প্ৰতিনিধি দলটোৱে আৰু তাৰ পিছতে পুনৰ যোৰহাটৰ অভিমুখে যাত্ৰা কৰিব দলটোৱে মুহূৰ্তমান পিছতে আমাৰ প্ৰতিনিধি দল ইয়াতে আহি ওলাব আৰু আমি তেওঁলোকক ধৰক আমাৰ কাজিৰঙাৰ বিষয়ে জানিবৰ কাৰণে আমি কিছুমান আমি বুকলেট পত্ৰিকা ছপাইছোঁ ইয়াৰ উপৰিও গোটেই আমাৰ এই মিউজিয়াম হলখন নতুনকৈ আমি আকৌ তৈয়াৰী কৰিছোঁ আৰু গোটেই পৰিসৰটো আপোনালোকে দেখিছে G20ৰে ব্ৰাণ্ডিং কৰা হৈছে ইয়াৰ উপৰিও বাগৰি আৰু কহৰাত আমি তেওঁলোকক আদিবৰ কাৰণে খুব ধুনীয়াকৈ এৰেঞ্জমেণ্ট কৰিছোঁ আৰু মই ভাবোঁ যে তেওঁলোকৰ অনুভৱটো কাজিৰঙাৰ প্ৰতি খুব ভাল হ'ব আমি কিন্তু 50জনলৈকে আমি প্ৰস্তুত আছোঁ মই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 7বৰ্ষ উদযাপন কেন্দ্ৰত আৰু ইয়াত আচলতে
অসমলৈ যিসকল G20 সাবমিটৰ যিসকল প্ৰতিনিধি আহিছে তেওঁলোকক কাজিৰঙা দৰ্শন কৰোৱা হ'ব আজিৰ দিনটোত আৰু ইতিমধ্যে গুৱাহাটীৰ পৰা ৰাওনা হৈছে সেই প্ৰতিনিধি দলটো যিহেতু পুৱা 10 বজাত আচলতে এই কহৰা আহি পেলাই পাবহি প্ৰতিনিধি দলটো যাৰ বাবে আচলতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট জিলা প্ৰশাসনে সম্পূৰ্ণ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে মই দেখুৱাইছো মই য'ত আছো আচলতে এইটো অস্থায়ীভাৱে এটা মিউজিয়াম প্ৰস্তুত কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ দ্বাৰা য'ত আচলতে হাতীৰ দাঁতকে ধৰি গড়ৰ খড়গৰ ৰখা হ'ব আৰু মহৰ শিঙকে আদি কৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসমূহ ঐতিহ্য আছে সেইসমূহ ইয়াত ৰখা হ'ব আৰু সেই যিসকল G20 প্ৰতিনিধি আহিব প্ৰায় 50জন প্ৰতিনিধি আহিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ আৰু তেওঁলোকক এইসমূহ আচলতে দেখুওৱা হ'ব যে যিসমূহ যি হাতী দাঁত আছে আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সৰ্ববৃহৎ হাতী দাঁতটো আছে সেই হাতী দাঁতটো দেখুওৱা হ'ব আৰু সকলোতকৈ দীঘল আচলতে যিটো গড়ৰ খৰ্গ আছে সেই গড়ৰ খৰ্গটো আনি ইয়াত আচলতে ৰখা হ'ব আৰু তাৰ পাছতে যিসকল G20 প্ৰতিনিধি আছে তেওঁলোকক দেখুওৱা হ'ব আমি যিহেতু গম পাইছো G20 যিসকল প্ৰতিনিধি আহিব তেওঁলোক পুৱা 10 বজাত আহি কাজিৰঙাত উপস্থিত হ'বহি তাৰ পাছতে আচলতে তেওঁলোকক পোনে পোনে লৈ যোৱা হ'ব কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ যি বন বিভাগৰ যি গেষ্ট হাউচ আছে তালৈ লৈ যোৱা হ'ব তাৰ পাছতে তেওঁলোকক আৰু এটা দলক আচলতে লৈ যোৱা হ'ব পুলিচ গেষ্ট হাউচলৈ তাত জিৰণি ল'বলৈ তাৰ পাছতে তেওঁলোকে এই মিউজিয়ামটোত আচলতে যিসমূহ ব্লেকমেইলিঙৰ ৰাজনীতি অব্যাহত আছে কংগ্ৰেছ আৰু AIDFৰ ওচৰলৈ মিত্ৰতা কৰিবলৈ আগবাঢ়ি আহিব লাগিব কংগ্ৰেছ এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা নমস্কাৰ এয়া কাশ্মীৰৰ দৃশ্য কাশ্মীৰৰ শ্ৰীনগৰৰ এই স্থানতে সোমবাৰে কংগ্ৰেছে সমাপ্তি ঘটালে 5 মাহ ধৰি চলোৱা ভাৰত জোড়ো যাত্ৰাৰ ভাৰত জোড়ো যাত্ৰাৰ সমাপ্তি অনুষ্ঠানত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে প্ৰমুখ্য কৰি অসমৰ পৰা যোৱা বহু নেতাই অংশগ্ৰহণ কৰে ভাৰত জোড়োৰ সমাপ্তিৰ এদিন পিছতে মঙলবাৰে কংগ্ৰেছক পুনৰ টাৰ্গেট কৰি ল'লে বদৰুদ্দিন আজমলৰ EIUDFৰ বিধায়ক তথা দলটোৰ সাধাৰণ সম্পাদক কৰিমুদ্দিন বৰভূঞাই ক'লে কংগ্ৰেছে ভাৰত জোড়োৰ বাবে বহু বিৰোধী দলক মাতিছিল যদিও 2 একৰ বাহিৰে কোনো নগ'ল কংগ্ৰেছৰ নিজা এটা প্ৰগ্ৰাম লৈছে কাইলৈ আমি যদি UDFৰ এটা প্ৰগ্ৰাম লওঁ তেতিয়া আমি কোনোবা এলায়েন্স পাৰ্টনাৰক কম নেকি আপোনালোকে আমাৰ তাত আহক কংগ্ৰেছে নিজৰ প্ৰগ্ৰাম নিজে কৰিব লাগে 2 এটা লাইক মাইণ্ডেড পাৰ্টি গৈছে তেওঁলোকে ভাবিছে গ'লে ভাল গৈছে EIUDFৰ জ্যেষ্ঠ বিধায়ক ডক্টৰ ৰফিকুল ইছলামেও কংগ্ৰেছক এৰি নিদিলে অসমত কংগ্ৰেছৰ এতিয়া 20-22 জন MLA আছে নামত আছে ভিতৰত কিমানখিনি আছে নাজানো এটি হেমন্ত বিশ্ব ডাঙৰীয়ে উত্তৰ দিব পাৰিব ভূপেন বৰাই দিব পাৰিব কিমানখিনি লগত আছে কিন্তু এই 20-22 জন লৈ কাবাৰ লগত মিলিবলৈ গৈ যদি 100খন আসন কংগ্ৰেছকে লাগে এই যিটো কংগ্ৰেছৰ চৰিত্ৰ এইটো সলাব লাগিব অন্য দলবিলাকক দিও সন্মান দিব লাগিব কংগ্ৰেছৰ বিৰুদ্ধে এইদৰে EIUDF সৰব হৈ উঠাৰ সময়ত কংগ্ৰেছৰ বিধায়ক আব্দুৰ ৰছিদ মণ্ডলে উভতি ধৰিলে আজমল আৰু EIUDFক EIUDF কংগ্ৰেছৰ টিচিং দিবলৈ কোন তেওঁলোকে সেই দৃষ্টতা কৰে কেনেকৈ লাজ পাব লাগে নহয় EIUDF এটা নিৰ্দিষ্ট এলেকাত সীমাবদ্ধ এটা ৰাজনৈতিক দল ভাৰতবৰ্ষত কংগ্ৰেছক শিকাবলৈ আহে ঠিক আছে লাজ পাব লাগে EIUDF কাকো শিকাব পৰা অৱস্থাত অহা নাই EIUDF নিজে শিককচোন EIUDF এটা ধৰ্মীয় উত্তেজনাৰ ওপৰত নিৰ্ভৰশীল এটা ৰাজনৈতিক দল এইবাৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটক টাৰ্গেট কৰিলে EIUDFৰ বিধায়ক ৰফিকুল ইছলামে ক'লে এতিয়া অসমত যদি আপুনি চাই AGPৰ আজি কি অস্তিত্ব আছে কিন্তু বিজেপিয়ে চিট আসন এৰিয়ে দিয়ে UPPL BPF বুলিলে কি আছে অসম কিন্তু বিজেপিয়ে ধৰি ৰাখিছে কৰিমুদ্দিন বৰভূঞাই ক'লে বিজেপিয়ে দাবী কৰিলে নহয় লোকসভা নিৰ্বাচনত 14ৰ ভিতৰত EIUDFে মিনিমাম 4খন আসন পাব দিনে নিশাই গালি পাৰিব মুছলমান মানুহ আকৌ মুছলমানৰ তাত কিয় ভোট চাবলৈ যায় আমিতো চবৰ তাত যাম মুছলমানৰ তাত যাম হিন্দুৰ তাত যাম ট্ৰাইবেলৰ তাত যাম আমি বাট জিকিম মিনিমাম 4টা চিট জিকিম আকৌ ভাবি আছোঁ মিনিমাম বিজেপি 12টা নহ'ব কিন্তু মই একদম অন ৰেকৰ্ড কৰি আছোঁ বিজেপি 12 চিট জিকিবলৈ এনাউন্স কৰিছে আৰু মই আকৌ কৈ আছোঁ কোনো পৰ্যায়ে বিজেপি 12 চিট জিকিব নোৱাৰে আমি মিনিমাম হ'লেও 4টা জিকিম
বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সাধাৰণ ষ্টীল এনেকৈ পৰে এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই ৩০০ৰ পৰা ৪০০ মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া আৰু অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ বৰ ধুনীয়া লাগিলে সেইকাৰণে মানে চালো আৰু মই সুধিলো ওচৰ ২-৪জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকে আহি থাকে বুলি সঁচাকে বৰ চাবলগীয়া এটা দৃশ্য হৈছিল ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উঠে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए बहुत प्यारा था এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে তেওঁলোকে বহুত বস্তু দেখিব পাইছে তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে চৰকাৰেও আগবঢ়াইছে সহায় ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে ৰাজ্যৰ ৫ লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নমস্কাৰ প্ৰিয় দৰ্শক দি মৰ্নিং শোলৈ সকলোকে স্বাগতম জনাইছো আজিৰ অনুষ্ঠান হৈছে বাজেট বিশেষ আৰু কিছু সময়ৰ পিছতে 1 ঘণ্টাৰ পিছত 11 বজাত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কেন্দ্ৰীয় বাজেট দাখিল কৰিব সংসদৰ মজিয়াত এইখন তেওঁৰ পঞ্চমখন কেন্দ্ৰীয় বাজেট আৰু স্বাভাৱিকতে বাজেট যিদিনাখন দাখিল কৰা হয় সমগ্ৰ দেশতে উৎকণ্ঠাই বিৰাজ কৰে কাৰণ ভাৰতবৰ্ষৰ প্ৰতিজন নাগৰিকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে প্ৰভাৱিত হ'ব এই বাজেটত কি থাকিব কি বাৰ্তা কঢ়িয়াব আমি কিছু সময়ৰ পিছতে গম পাম আৰু কালি যি অৰ্থনৈতিক সমীক্ষা দাখিল কৰা হৈছিল সংসদৰ মজিয়াত সেই অৰ্থনৈতিক সমীক্ষাই যোৱাটো বিত্তীয় বৰ্ষত ভাৰতবৰ্ষৰ অৰ্থনীতি কেনেদৰে আগবাঢ়িছিল তাৰ এক আভাস প্ৰদান কৰিছিল আৰু অনাগত আহিবলগীয়া বিত্তীয় বৰ্ষটোত ভাৰতবৰ্ষৰ অৰ্থনীতি কেনেকুৱা হ'ব তাৰ এক পূৰ্বানুমানো লগোৱা হৈছিল অৰ্থনৈতিক সমীক্ষাত বহুকেইটা প্ৰশ্নৰ অৱতাৰণা হয়
বহু প্ৰশ্ন সাধাৰণ ৰাইজেও সুধি আছে বা চাকৰিয়ালসকলৰ কাৰণে এক অন্যতম গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে টেক্স স্ল্যাব কমিবনে হ্ৰাস পাবনে নাই এক অন্যতম গুৰুত্বপূৰ্ণ প্ৰশ্ন যিসকল এগ্ৰিকালচাৰ সেক্টৰৰ সৈতে জড়িত সেই সকলৰ বহুকেইটা প্ৰশ্ন আছে বিশেষকৈ দেশৰ যুৱচামৰ কাৰণে কাৰণ ভাৰতবৰ্ষৰ 50% অধিক যি পপুলেশ্যন সেয়া হৈছে 30 বছৰৰ তলৰ তেওঁলোকৰ কাৰণে বাজেটে কি বাৰ্তা কঢ়িয়াব ইত্যাদি ইত্যাদি বহু প্ৰশ্নই দুলা দিছে সাধাৰণ ৰাইজৰ মাজত আৰু সেই আজি বাজেট বিশেষ অনুষ্ঠানত আমি সেই বিষয়ে আলোচনা কৰিম আমাৰ সৈতে উপস্থিত আছে ষ্টুডিঅ'ত বিতুপন মজুমদাৰ বজাৰ বিশেষজ্ঞ ডক্টৰ নিহাৰ ৰঞ্জন কলিতা অধ্যাপক অৰ্থনীতিৰ আমাৰ সৈতে সংযুক্ত হৈছে ষ্টুডিঅ'ত উপস্থিত হৈছে অভিজিত দেৱ জ্যেষ্ঠ সাংবাদিক মই পুনে কালিও প্ৰিয় দৰ্শক এই সন্দৰ্ভত আমি আলোচনা কৰিছিলোঁ আৰু আজিও আলোচনা কৰিম বাজেটে কি বাৰ্তা কঢ়িয়াব মই পুনে ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ যাম পুনে মই প্ৰত্যক্ষভাৱে সুধিছোঁ বেছি সময় নলওঁ প্ৰশ্নটোত বিশেষকৈ চাইনাৰ কথা সুধিব বিচাৰিছোঁ চাইনাই বিশ্বৰ সৰ্ববৃহৎ এক ছাপ্লাই চেইন ভাৰতে চাইনাক প্ৰতিহত কৰিবলৈ বা ভাৰতে এক অল্টাৰনেট হিচাপে আত্মপ্ৰকাশ কৰিব বিচাৰিছে গতিকে এইবাৰৰ বাজেটখনত তেনেধৰণৰ কিবা অৱকাশ থাকিবনে বা তেনেধৰণৰ কিবা এলোকেশ্যন থাকিবনে যাৰ যোগেদি ভাৰতবৰ্ষৰ যি এক এই অংগীকাৰ বাস্তৱ হ'ব যোৱাকালি আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিয়ে যিটো বিশ্ব অৰ্থনীতিৰ সমীক্ষা প্ৰকাশ কৰিছে তাত কোৱা হৈছে যে অহা বছৰ অৰ্থাৎ 23-24 এই বিত্তীয় বৰ্ষত চীনৰ 5.2% বিকাশ হাৰৰ বিপৰীতে ভাৰতৰ বিকাশ হাৰ প্ৰায় 6.1% হ'ব গতিকে চীনতকৈ আমাৰ বিকাশ হাৰ বৃদ্ধিয়ে আমাৰ দেশখনক কিছু ক্ষেত্ৰত সুফল দিয়াৰ প্ৰয়োজন মানে অৱকাশ আছে লগতে আৰু এটা কথা দেখা গৈছে যে কোভিডৰ যিটো পৰিস্থিতি সেই পৰিস্থিতিৰ পৰা আমি ভাৰতবৰ্ষই ভগৱানৰ কৃপাতেই হওক বা অন্যান্য কিছুমান ব্যৱস্থাৰ বাবেই হওক আমি তাৰ গ্ৰাহৰ পৰা আগবাঢ়ি আহিছোঁ যদিও চীনে কিন্তু শেহতীয়াকৈ আকৌ সেই গ্ৰাহত পৰিছে গতিকে তেওঁলোকৰ যিটো ছাপ্লাই চেইন যিটো যোগান শৃংখলা সেই যোগান শৃংখলাত কিছু ঋণাত্মক প্ৰভাৱ পৰিছে গতিকে ভাৰতে যদি এই যোগাত্মক শৃংখলাৰ চীনৰ ঋণাত্মক প্ৰভাৱক যদি সঠিকভাৱে ব্যৱহাৰ কৰিব পাৰে বিশেষকৈ আমাৰ ৰপ্তানি ক্ষেত্ৰত যদি আমি আৰু অলপ আগ্ৰাসী হৈ পেলাই বিশ্বৰ অন্যান্য ক্ষেত্ৰবোৰত য'ত চীনৰ প্ৰভাৱ আছে তাত যদি আমি আগবাঢ়িব পাৰোঁ তেনে নিশ্চিতভাৱে ভাৰতবৰ্ষই তাৰ কিছু সফলতা লাভ কৰাটো ধৰো কিন্তু তাৰ লগতে আছে প্ৰত্যাহ্বানবোৰ এই প্ৰত্যাহ্বান হৈছে ইতিমধ্যে আমাৰ বিত্তমন্ত্ৰী সন্মানীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে যোৱাকালি আৰ্থিক সমীক্ষাৰ ভাষণত কৈছে যে আমাৰ ভাৰতীয় টকাৰ ওপৰত ডলাৰৰ বিপৰীতে যিটো চাপ অব্যাহত থাকিব এই চাপে কিন্তু আমাৰ আন্তঃৰাষ্ট্ৰীয় বজাৰখনক অন্য ধৰণৰ প্ৰভাৱ পেলাব আৰু এই প্ৰভাৱৰ পৰা আমি কেনেদৰে মুক্ত হ'ম সেয়া চোৱাটো আমাৰ কাৰণে অতি উল্লেখনীয় হ'ব আজিৰ বাজেটত অৱশ্যে আমি এই ক্ষেত্ৰত কিছু পদক্ষেপ হয়তো আশা কৰিব পাৰিম কাৰণ কৰ্পোৰেট যেহেতু আমাৰ বিত্তমন্ত্ৰীগৰাকী কৰ্পোৰেট পৰিক্ৰমা বিভাগৰো মন্ত্ৰী গতিকে নিশ্চিতভাৱে এই বিষয়বোৰৰ যোগাত্মক দিশটোক এক্সট্ৰেক্ট কৰিবলৈ লাভৱান কৰিবলৈ হয়তো কিছু পদক্ষেপ ল'ব আমি পৰৱৰ্তী 1 ঘণ্টাৰ পাছতে সেই পদক্ষেপবোৰ জানিব পাৰিম হয় কলিতা ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ বিত্তমন্ত্ৰী সংসদত উপস্থিত হৈছে 11 বজাত তেওঁ যি বাজেট সেই বাজেট তেওঁ দাখিল কৰিব আৰু বাজেটে কি বাৰ্তা কৰি আমি তেতিয়া গম পাম পোনপটীয়া সম্প্ৰচাৰ থাকিব নিউজ 18ত চাবলৈ নাপাহৰিব বিত্তমন্ত্ৰীৰ ভাষণ আৰু বিত্তমন্ত্ৰীয়ে যি মূল কথাত এমফেচিছ দিব সেই কথাবোৰ আমি দেখুৱাই থাকিম গতিকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট মই আমাৰ সৈতে সংযুক্ত হোৱা জ্যেষ্ঠ সাংবাদিক অভিজিত দেৱ আপোনাৰ ওচৰলৈ যাম কালিৰ অৰ্থনৈতিক সমীক্ষাই এক আভাস দিছে কি আভাস দুটা কথা কৈছে এটা কি যি বিগত বিত্তীয় বৰ্ষত আমাৰ ইকনমি কি ধৰণৰ আছিলে তাৰ এক প্ৰতিবেদন দাখিল কৰিছে আৰু সমান্তৰালকৈ অনাগত বিত্তীয় বৰ্ষ কেনেকুৱা হ'ব সেই তাৰো এক পূৰ্বানুমান কৰা হৈছে বিশেষকৈ বহুকেইটা ক্ষেত্ৰত জিডিপিৰ ক্ষেত্ৰত যি প্ৰজেকশ্যনটো আছে 6.5 আপুনি কেনেদৰে বিশ্লেষণ কৰে তাৰ উপৰি কোৱা হৈছে কাৰেণ্ট একাউণ্ট ডেফিচিটো বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে যি টকাৰ কাৰণে প্ৰত্যাহ্বান হ'ব আৰু সমান্তৰালকৈ কোৱা হৈছে কাৰেণ্ট একাউণ্ট ডেফিচিট নিয়ন্ত্ৰণ কৰিবলৈ আমাৰ আকৌ ফৰেন এক্সচেঞ্জ বিদেশী মুদ্ৰাৰ পৰ্যাপ্ত পৰিমাণে আছে গতিকে বাজেট দাখিল কৰিবলৈ আৰু প্ৰায় 1 ঘণ্টা সময় আছে গতিকে ইকনমিক সাৰ্ভেক আপুনি কেনেকৈ বিশ্লেষণ কৰে মূল বিন্দুকেইটা কি কালিৰ যে ইকনমিক সাৰ্ভেটো যে আহিল মই কম আগত কোৱা হৈছিল ইট ইজ ওৱান অফ দ্য ব্ৰাইট স্পট ইন ইণ্ডিয়ান ইকনমি ইকনমিক সাৰ্ভেৰ আৰু এটা কালি IMFও এটা সমীক্ষা দিছে তাত ইণ্ডিয়ান ইকনমি ইজ দ্য বেষ্ট পাৰফৰ্মিং ইকনমি ইন দ্য ৱৰ্ল্ড মানে আপুনি যদি দেখে আফটাৰ ইণ্ডিয়া IMFে প্ৰেডিক্ট কৰিছে ইণ্ডিয়া উইল গ্ৰ এট নিয়াৰলি এবাউট 6% তাৰপিছত চাইনা এৰাউণ্ড 5% আদাৰ ডেভেলপড ইকনমিক্স লাইক ব্ৰাজিল এণ্ড অল দেট দে আৰ গ্ৰয়িং এট 1%
So Indian IMF এর যে সমীক্ষাটো আইছে it is very positive for Indian economy আৰু আপুনি ইকোনমিক সার্ভে করে কারেন্ট অ্যাকাউন্ট ডেফিসিট এতিয়া যে গভর্নমেন্টের আছে মানে আমার এই 4 years I think they are under control কেনকি whatever এতিয়া 9 লাখ করোড়ৰ আপোনাৰ কারেন্ট অ্যাকাউন্ট ডেফিসিট আছে 9 lakh crore current account deficit আছে and tax revenue 9 lakh crore is not that আপনার যদি budget is 45,000 crore যেটো হয় 45 lakh crore sorry 9 lakh crore is manageable আর তার ব্যালেন্স কৰি আছে forex reserve India's FII investment হৈ আছে FDI investment হৈ আছে so this is overall যদি দেখে আপনার এই ইকোনমিক সার্ভে রেজাল্ট টু হল লাস্ট 4 years এর যে বাজেট টু আমার বাজেট কিন্তু লাস্ট 4 years it was not populist budget reforms এটা কথা আছে যে wherever there is a less promise in a budget it performs better এই লাস্ট 4 years মানে ইমান মানে পপুলিস্ট কই বলে ট্যাক্স ব্রেক পপুলিস্ট আসিল না বাট ইট ওয়াজ এ রিয়েলিস্টিক বাজেট that এটা the simple aim was that to capex investment to infrastructure investment was increasing আর আপনার তার লগত they have not মানে tinkle with the fiscal deficit target মানে আপনি যেতিয়া বেশি স্পেন্ডিং করিব without your earning CAD to বাড়ি যাইব but in last 4 years more যেটো লাগছে it was a budget which was of realistic nature so they are bearing the fruits now and India is in a very bright spot India is in a very bright spot কিন্তু তার লগতে যেহেতু কোয়া গোটে বিশ্বৰ অৰ্থনীতি মন্দাবস্থা চলি আছে গোটে এক প্ৰকাৰ ক'বলৈ গ'লে মানে one eyed is the king in the land of blind তেনেকুৱা হৈছে that is true our prime minister yesterday said whole world is looking at Indian economy Okay. So that is মই বিতুপন মজুমদার আপোনাৰ চলে আহিম পপুলিস্ট বাজেট নাছিলে যোৱা 4 বছৰে কাৰণ ইলেকশন নাছিলে এতিয়া 2024 চনত ইলেকশন আছে ৰাজ্যবোৰৰ নিৰ্বাচনবোৰ হৈ থাকে 2024 চনত নিৰ্বাচন আছে আৰু এখন পূৰ্ণাংগ শেষখন নিৰ্মলা সীতাৰামনৰ পূৰ্ণাংগ বাজেট পপুলিস্ট মেজাৰ্স থাকিব এবাৰ পপুলিস্ট মেজাৰ প্ৰবেবলি এতিয়া বহুত নাথাকিব পাৰে নেক্সট ইয়াৰ যোনটো থাকিব তেতিয়া অলপ থাকি দেখাব পাৰে ইলেকশ্যনত কিন্তু কথাটো চাওক সকলোৱে যে আপোনাৰ কথাখিনি পাতি আছিলে যে আমি বিশ্বৰ বাকি অৰ্থনীতিৰ লগত কথা পাতি দেখি আছো কম্পেয়াৰ কৰিছো কিন্তু কম্পেয়াৰ নিজৰ লগতো কেতিয়াবা কৰা যায় কেতিয়াবা আপুনি ভাৰ্টিকেল কৰে কেতিয়াবা হৰাইজন্টেল কম্পেৰিজন কৰে তো যদি আমি লাষ্ট মই আপোনাকো কৈ আছিলো যে আমাৰ ইণ্ডিয়ান ইকনমি লাষ্ট যেতিয়া আপোনাৰ মনত আছে মনমোহন সিঙৰ যেতিয়া 2013-12 মানত মনমোহন সিঙৰ গভৰ্ণমেণ্টৰ ওপৰত তেতিয়া বহুতখিনি কুৱেশ্যন কৰাইছে ইণ্ডিয়ান ইকনমি গ্ৰোথ কিয় নাই হেতু কাৰণে 2014ত মোদী গভৰ্ণমেণ্ট আহিলে মোদী গভৰ্ণমেণ্টে আহিব যে ৰিফৰ্ম দেখত ইকনমি গ্ৰোথ আনিব তাৰ পিছত যোনটো মেইন ড্ৰাইভাৰ অফ ইকনমিক গ্ৰোথ ইণ্ডিয়াৰ যোনটো পেনেল প্ৰব্লেম দেখিছো লাষ্ট 2007ৰ পৰা ডাঙৰ প্ৰব্লেমটো হ'ল আপোনাৰ গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন হেতু কন্টিনিউয়াছলি স্লাইড হৈ আছে ইন টাৰ্মছ অফ জিডিপি আৰু মই সদায় কওঁ যে চাইনাৰ যোনটো ইকনমিক গ্ৰোথ হৈ আছিলে মোষ্টলি ইনভেষ্টমেণ্ট ড্ৰিভেন হয় আৰু হেতু কাৰণে চাইনাই 20 বছৰ এটা ইকনমিক গ্ৰোথ দেখি ফিটা ৱৰ্ল্ডৰ সেকেন্ড লাৰ্জেষ্ট ইকনমি আৰু যদি আমি ৱৰ্ল্ডৰ থাৰ্ড লাৰ্জেষ্ট ইকনমি হ'ব বিচাৰো এটা ভাল গ্ৰোথ যদি কন্টিনিউয়াছলি ল'ব বিচাৰো তেতিয়া আমাৰ ফিক্সড কেপিটেল ফৰ্মেশ্যনটো ষ্ট্ৰং হ'ব লাগিব আৰু কেপিটেল ফৰ্মেশ্যন ষ্ট্ৰং হ'বৰ কাৰণে লাগিব আমাৰ বেংকিংটো লাহে লাহে সুধৰিছে তাৰ কাৰণে লাগিব আপোনাৰ বেংকিঙৰ যোনটো আপোনাৰ ক্ৰেডিট গ্ৰোথ আৰু ডিপজিটৰ যোন ৰেচিঅ' হেজ টু ইম্প্ৰুভ সেইখিনি বস্তু হ'ব লাগিব তো হেতু কাৰণে গভৰ্ণমেণ্টে চাওক দুটা এই লাষ্ট 2 বছৰ যোনটো একশ্যন লৈছে মোষ্টলি ৰিভাইভিং দ্য ইনভেষ্টমেণ্ট সেন্টিমেন্ট যেতিয়া প্ৰাইভেট ইনভেষ্টমেণ্ট পিক আপ নহয় তেতিয়া আপুনি কেপেক্সৰ ওপৰত গুৰুত্ব দিব লাগিব তাৰ কাৰণে কেপেক্সৰ ওপৰত ধৰি লওক যোনটো কেপিটেল এক্সপেণ্ডিচাৰ হয় আপোনাৰ 3 লাখ কোটি বা 7.5 লাখ কোটি এবাৰ 7.5 লাখ কোটি বা প্ৰবেবলি 9 to 10 লাখ কোটি টকা কৰিব 9 to 10 লাখ কোটি 9 পৰা 10 লাখ কোটি কেপিটেল এক্সপেণ্ডিচাৰ কৰিব লাগে এবাৰ 10 লাখ কোটি টকা মই এক্সপেক্ট কৰি আছো 10 লাখ কোটি টকা কৰিব আৰু বাজেটখনো 44 লাখ to 45 লাখ মানে আপোনাৰ বাজেটটো 45 লাখ মান লাভ যাবগে 45 লাখ ক্ৰোৰ 45 লাখ কোটি টকাৰ বাজেটখন হ'বগে এবাৰ আৰু আপোনাৰ 4-5 লাখ কোটি মানে বঢ়াব সো বহুত বেছি নবঢ়ায় কিন্তু মই দেখিছো কেপেক্সৰ ওপৰত ফোকাস দিব আৰু যোনটো মই কৈ আছো পপুলিস্ট বাজেট নহলেও কিন্তু ৰুৰেলৰ ওপৰত কিছুমান ফোকাস দিবলে হ'ব পাৰে কাৰণ ৰুৰেল ইকনমিৰ সবতকে ডাঙৰ প্ৰবলেম হৈছে ইনপুট কষ্ট যোনটো এগ্ৰিকালচাৰ যোনটো আপোনাৰ ইনপুট কষ্ট আপোনাৰ ডাবল ডিজিট মই কৈছিলো যে ডাবল ডিজিটত গ্ৰো কৰি আছে এতিয়াও 20% মানে চলি আছে তো তাতে ডাঙৰ প্ৰবলেম কিন্তু এতিয়া অলপ ইজ হৈছে এতিয়া আপোনাৰ ইনপুট কষ্টটো ইজ হৈছে কিন্তু তাত কিছুমান কিন্তু ওয়েজ গ্ৰোথ হোৱা নাই ৰুৰেল ইকনমিক ডেভেলপমেন্ট খিনি কোভিডৰ পিছৰ পৰা যদি প্ৰপাৰ হোৱা নাই তো সেই ৰুৰেলত ফোকাসটা থাকিব তাৰ কাৰণে প্ৰবেবলি আপোনাৰ গ্ৰাম সড়ক যোজনা বা আপোনাৰ কি বুলি কয় এমএনৰেগা আঁচনিৰ ক্ষেত্ৰত এই আঁচনিবোৰে বিশেষকৈ গ্ৰামীণ এবাৰ এইটো ফোকাস দিব লগা বুলি কৈছে ইকনমিক সাৰ্ভে কৈছে হৈছেগে কিন্তু ফোকাস চাওক এতিয়া আপুনি যোনটো গ্ৰাউণ্ড যে ৰিকভাৰী দেখিছে লেটেষ্ট 2-3 মাহ দেখা পাইছে
কিন্তু অভাৰঅল নেক্সট কিহত হ'ব ইকনমিক সাৰ্ভে যোনটো হৈছে আৰু প্ৰেক্টিকেলি যোনখিনি হাই ফ্ৰিকুৱেঞ্চি ডেটা যোনটো লেটেষ্ট আহি আছে গম পাইছেনে লেটেষ্ট যোনটো আমি লাষ্ট এমাহত কি হৈছে লাষ্ট 2 মাহত কি হৈছে আপোনাৰ লাষ্ট এবছৰ কথা ক'লে লাষ্ট এমাহ 2 মাহত চেঞ্জ এটা হৈছে কিন্তু যোনটো প্ৰব্লেম ৰুৰেলত দেখি আছো যে যোনটো ৰিজলভ হ'ব লাগিব কাৰণ ৰুৰেল ইকনমিক গ্ৰোথ আহিলে বাকিখিনি সিস্টেম ঠিক হ'ব তো ৰুৰেল ইকনমিক যোনটো মেইন ফ'কাছ তাৰ কাৰণে তাত এলোকেশ্যনছ তাতো আছে তাতো বহুত দৰকাৰ আৰু আপোনালোকে আৰু এটা কথা কৈ আছে যে যোনটো কাৰেণ্ট একাউণ্ট ডেফিচিট চাওক এইটো কাৰণে আমাৰ একচুৱেলি যদি কাৰেণ্ট একাউণ্ট ডেফিচিট 4% নহ'লহেঁতেন এতিয়া আমাৰ এই বছৰ জিডিপি গ্ৰোথ 8% হৈ গ'লহেঁতেন কাৰণ ইয়ে তাৰ পৰা আপোনাৰ যোনটো নৰ্মেল 1.5-2% ৰেঞ্জৰ পৰা 4% যোৱাৰ কাৰণে জিডিপি 2% কমি গ'ল অলমোষ্ট মোটামুটি নমিনেল জিডিপি 2% কমি গ'ল তো সেইটো এটা ফেক্টৰ উইল বি এড্ৰেছ কিন্তু সেইটো ৰিজল্ভ হওঁতে টাইম লাগিব এতিয়া লাহে লাহে বস্তুখিনি ঠিক হৈছে কাৰণ লাহে লাহে বস্তুখিনি ঠিক হৈছে আৰু গ্ল'বেল যোনটো ৰিচেশ্যনৰ কথা কৈ আছে মেবি গ্ল'বেল ৰিচেশ্যন ইমান ডাঙৰ নহয় ইমান ডাঙৰ নহয় আৰু কাৰেণ্ট একাউণ্ট ডেফিচিট ইমান সমস্যাৰ কাৰণ নহয় আপুনি কৈ আছে এতিয়া কৈ আছে চাওক কাৰেণ্ট একাউণ্ট ডেফিচিটটো চাওক মেবি এটা ক্ৰুড অইলৰ চবে কৈ আছে ক্ৰুড অইলৰ প্ৰাইচ দাম নাবাঢ়ে ক্ৰুড অইলৰ প্ৰাইচটো ষ্টেবিলাইজ হৈ যাব অইল আৰু গেছৰ প্ৰাইচ অলৰেডি যোনটো হেনৰি হাব লুইজিয়ানাৰ যোনটো নেচাৰেল গেছ প্ৰাইচ অলৰেডি ক্ৰেছড অল টাইম আমাৰ লাষ্ট 2 বছৰ 3 বছৰ লোৱেষ্ট লেভেলত পাই গৈছে যোনটো গেছ এনাৰ্জি প্ৰাইচেছটো ড্ৰপ হৈছে ইনপুটছ কষ্টবিলাকো লাহে লাহে কমিছে প্ৰবাবলি টু চাম এক্সটেণ্ট আপোনাৰ যোনটো বাহিৰৰ পৰা আমি ইম্পৰ্ট কৰোঁ এইখিনি প্ৰবাবলি অলপ ইজ অফ হ'ব পাৰে আৰু ৰুপিৰ চাওক ৰুপিৰ মেইন কথাটো বিৰতি ল'ব লাগিব ৰুপিৰ যোনটো ষ্টেবিলিটি বহুতে কনচাৰ্ণ কৰিছে ৰুপি আৰু 84-85ৰ ওপৰত নাযায় তো এটা পাৰ্টিকুলাৰ ৰেঞ্জত থাকিব ইমান টেনশ্যনৰ কথা ফ্লাকচুৱেট হোৱা নাই ষ্টেবিলিটি আছে ষ্টেবিলিটি দৰকাৰ কাৰণ কৰ্পৰেটৰ ৰিস্ক মেনেজমেণ্ট যেতিয়া কৰিবলৈ যায় আল্টিমেটলি লছ কাৰ হয় কৰ্পৰেটখিনি মেজৰ লছ হয় তো সেইখিনি আপোনাৰ যেতিয়া আপোনাৰ কাৰেঞ্চিখিনি ষ্টেবল থাকে যদিও লাহে লাহে গ্ৰ' কৰি ষ্টেবল আছে তো সেইটো কাৰণে আমাৰ কাৰণে বেটাৰ চিনাৰিঅ' তো কাৰেঞ্চি ষ্টেবল আছে সেইটো এটা বেটাৰ চিনাৰিঅ' হয় এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত কেইটামান বিষয় আলোচনা কৰিম বিশেষকৈ টেক্স স্লেব হ্ৰাস হ'বনে নাই বা গ্ৰামীণ অৰ্থনীতি আৰু কৃষি অৰ্থনীতিত এইবাৰৰ বাজেটখনে কি বাৰ্তা কঢ়িয়াব সেই সন্দৰ্ভত আলোচনা কৰিম কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া আৰু অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ বৰ ধুনীয়া লাগিলে সেইকাৰণে মানে চালোঁ আৰু মই সুধিলোঁ ওচৰৰ 2-4জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল हमने देखा था जंगल कैट, बफेलो, वन हॉर्न डायनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे
फिश खाते हुए बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ আমাৰ বাজেট বিশেষ অনুষ্ঠান। মই পোনে পোনে ডক্টৰ কলিতাৰ ওচৰলৈ যাম। বিশেষকৈ মই সুধিব বিচাৰিছোঁ সাধাৰণ মানুহে যিকেইটা প্ৰশ্ন সুধি থাকে, টেক্স স্লেব, বিশেষকৈ চাকৰিৰ প্ৰশ্ন। এইবাৰ বাজেটত টেক্সৰ স্লেবৰ যিটো পৰিমাণ সেইটো হ্ৰাস হ'ব নেকি, আপুনি কি ভাবে? সাধাৰণ মানুহে বাজেট বুলি ক'লে আমি যিবোৰ কথা সদ্যহতে আলোচনা কৰোঁ আমাৰ অৰ্থনৈতিক দৃষ্টিভংগীৰ পৰা, সেই কথাবোৰে তেওঁলোকক চুই নাযায়। সাধাৰণ মানুহৰ থাকে যে তেওঁলোকৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীবোৰৰ দাম কমিব নে বাঢ়িব, বা বিশেষকৈ মধ্যবিত্ত শ্ৰেণীৰ বাবে যে আয়কৰৰ ক্ষেত্ৰত কিবা পৰিৱৰ্তন হ'বগৈ নেকি। কিন্তু পাৰ্থ যে এই GST যুগত আচলতে নিত্য ব্যৱহাৰ্য সামগ্ৰীত বাজেটৰ প্ৰত্যক্ষ প্ৰভাৱ এতিয়া আৰু নাই। কাৰণ এতিয়া যিকোনো সময়ত এই মানে GSTৰ আলোচনাবোৰে দামৰ পৰিৱৰ্তন কৰিব পাৰে। গতিকে এই ক্ষেত্ৰত বাজেটৰ আজিৰ এই বাজেটখনৰ ক্ষমতা কিছু সীমিত হৈ গৈছে। কিন্তু হয়, আয়কৰৰ ক্ষেত্ৰত আমি প্ৰথমবাৰৰ পৰাই, অৰ্থাৎ আজি প্ৰায় 4-5 বছৰৰ পৰাই আশা কৰি আছিলোঁ যে যিহেতু চৰকাৰে প্ৰতিবাৰে কৈ আছে যে GSTৰ পৰা কালেকশ্যন আশা কৰাতকৈ বৃদ্ধি পাইছে। যোৱাকালি আজি পেপাৰত পোৱা মতে যোৱা জানুৱাৰী মাহত প্ৰায় 1.55 লাখ কোটি টকা GSTৰ যোগেদি ভাৰত চৰকাৰে সংগৃহীত কৰিছে। গতিকে এনেকুৱা পৰিপ্ৰেক্ষিতত আয়কৰৰ পৰিৱৰ্তনৰ দ্বাৰাই কিছু মধ্যবিত্তক সকাহ দিয়াটো কিন্তু সাধাৰণ মানুহৰ ভাবে। আনকি আপোনালোকেও স্ক্ৰীনত দেখুৱাই আছে যে আমাৰ আয়কৰৰ সীমা 4 লাখলৈকে হ্ৰাস কৰিব নেকি, বৃদ্ধি কৰিব নেকি। গতিকে আমি আশা কৰোঁ যে আজি বিত্তমন্ত্ৰীগৰাকীয়ে অন্ততঃ এই ধৰণৰ পৰিৱৰ্তন, আয়কৰৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন আনি পেলাই সাধাৰণ বিশেষকৈ মধ্যবিত্ত শ্ৰেণীক সকাহ দিয়াটো অতীৱ প্ৰয়োজনীয়। অৱশ্যে হয়, যোৱা 18-19-20 বাজেটত নিৰ্মলা সীতাৰমণ ডাঙৰীয়াকীয়ে মধ্যবিত্ত শ্ৰেণীক কিন্তু এটা দিছিল যে এটা বিকল্প আকৌ এটা টেক্স স্লেব তেখেতে দিছিল। কিন্তু পাছত দেখা গ'ল যে সেই বিকল্প টেক্স স্লেবটো আচলতে কোনো ধৰণৰ কাৰোবাক লাভৱান কৰাৰ কোনো ধৰণৰ নাই, বৰং এটা অন্য ধৰণৰ তাৰ মেনুত 2টা আইটেম থকাৰ নিচিনা। সিয়ে কিন্তু মধ্যবিত্ত শ্ৰেণীক বৰ বিশেষ চোৱা নাই। গতিকে আমি আজি প্ৰায় অলপ পাছত যিখন বাজেট দাখিল কৰা হ'ব তাতে কামনা কৰিম যে মধ্যবিত্ত শ্ৰেণীয়েও কিন্তু বাজেটৰ যোগেদি সকাহ পোৱাটো এটা সময়ৰ আহ্বান হৈ পৰিছে। কাৰণ পাৰ্থ যে আমি হয় যদি এই মানে ফ্ৰিবিজ বুলি কৈ যদি মানে এই হিতাধিকাৰী সৃষ্টিৰ যোগেদি যদি আমি সমাজৰ নিম্নতম শ্ৰেণীক টাৰ্গেট কৰোঁ, আনহাতে কৰ্পোৰেট টেক্সবোৰৰ বা ঠিক তেনেকুৱা ধ্যান ধাৰণাৰে যদি সমাজৰ উচ্চ শ্ৰেণীক ত্যাগ কৰোঁ, কিন্তু মধ্যবিত্ত শ্ৰেণীৰ অৱস্থা হ'ব কি? আপুনি দেখা পাইছে যে হাউচিং ঋণৰ গৃহ ঋণৰ ৰেপো ৰেট বৃদ্ধিৰ ফলত আমাৰ কেনেকুৱা প্ৰভাৱ পেলাইছে। পাৰ্চনেল ব্যক্তিগত ঋণৰ ক্ষেত্ৰতো যোৱা 3 মাহত একেবাৰে যথেষ্ট বৃদ্ধি পাইছে। গৃহ ঋণৰ সুদৰ হাৰ বৃদ্ধিৰ লগে লগে EMIবোৰ বাঢ়ি গৈছে আৰু ইয়ে মধ্যবিত্ত শ্ৰেণীটোক কিন্তু বাৰুকৈয়ে প্ৰভাৱিত কৰিছে। গতিকে আমি আজি কামনা কৰিম যে নিৰ্মলা সীতাৰমণ ডাঙৰীয়াৰে কিছু বাস্তৱসন্মত হৈ মধ্যবিত্তক সকাহ দিয়াৰ ক্ষেত্ৰত যাতে আগবাঢ়ি আহি অন্ততঃ আয়কৰৰ কিছু পৰিৱৰ্তন কৰে। এটা সময় আছিল যেতিয়া মই এটা কৈছোঁ যে যেতিয়া আমাৰ ভাৰতত
আমি প্ৰত্যক্ষ কৰ মানে পৰোক্ষ কৰ যেতিয়া নিশ্চিত নাছিল আমি প্ৰত্যক্ষ কৰৰ ওপৰতেই মানে নিৰ্ভৰশীল আছিল কিন্তু যদি জিএসটিৰ কালেকশ্যন হসাই আমাৰ বৃদ্ধি পাইছে অৰ্থাৎ পৰোক্ষ কৰৰ যদি সংগ্ৰহ বৃদ্ধি পাইছে মই ভাবো তাৰ সুফল মধ্যবিত্ত শ্ৰেণীয়ে পোৱাটো অতিব প্ৰয়োজনীয় আৰু এই সুফলৰ যোগেদি প্ৰত্যক্ষ কৰ যদি সুফলৰ বাবে যদিহে প্ৰত্যক্ষ কৰৰ স্ল্যাববোৰ কিছু কমাই দিয়ে মই ভাবো ইয়া আমাৰ মধ্যবিত্ত শ্ৰেণীৰ ক্ৰয় ক্ষমতা বৃদ্ধি কৰিব আৰু যেহেতু বৃদ্ধি পাইছে পৰোক্ষ কৰ যেহেতু বৃদ্ধি পাইছে জিএসটিৰ যোগেদি গতিকে প্ৰত্যক্ষ ইনডাইৰেক্ট টেক্স স্ল্যাব কমাব লাগে হয় কালেকশ্যনটো বাঢ়িছে কাৰণ জিএসটি টাইম লাগে কালেকশ্যনটো বাঢ়িছে আৰু লাহে লাহে 8% 9% গ্ৰোথ এটা হ'ব ন কথাটো কি হয় যেতিয়া আপুনি মোক কৈছিলে যে পপুলিছ হ'ব নেকি চাওক মিডল ক্লাছৰ পপুলেশ্যনৰ যোনটো প্ৰবলেমটো হ'ল যে ইনফ্লেশ্যন বহুত বাঢ়ি গ'ল 8% 9% ইনফ্লেশ্যন বাঢ়ি গৈছে ইকোনমিক সাৰ্ভে কৈছে ক্ৰয় ক্ষমতা থাকিব পকেটত পইচা থাকিব ঠিক আছে ইকোনমিক সাৰ্ভে কৈছে কিন্তু প্ৰেক্টিকেল কথাখিনি মই কৈ আছো 8-9% আপোনাৰ যোনটো কি বুলি কয় ইনফ্লেশ্যন যেতিয়া আছে ইনফ্লেশ্যন আপোনাৰ 6% 7% ভাল ডাঙৰ ইনফ্লেশ্যন আৰু আপোনাৰ ইফালে ৰেপো ৰেটটো বাঢ়ি আছে তো মেইন কথাটো কি হৈছে এই ক্ষেত্ৰত হেতুৱে সকলে মেবি টাচ আপ এটা হ'ব কিন্তু ই যে কিবা লাইফৰ কিবা মেজৰ কিবা কাৰবাৰ চেঞ্জ হৈ যাব এনেকুৱা একো নহয় কাৰণ এইটো সকলে কয় যে ট্যাক্সৰ কথাটো মই কওঁ ট্যাক্স একো ডাঙৰ দাদা যে ক'লে এই ট্যাক্স লেবৰ আপুনি আমাৰ পপুলেশ্যন হ'ল 140 crores আৰু ইণ্ডিয়াত only 1.2 crore people pays tax আৰু 8 crore I am not in favor of tinkering with the tax slab আপোনাৰ ট্যাক্সৰ এমবিটটো কিন্তু বাঢ়া নাই It is apuna this is quite concerning je only 1.2 crore people apnar country tax diya ase 1% tax only 1% and jetu ei je apuni kole je dada kole duta tax slab disil ero koresil I think this is one of the biggest challenge for the finance minister je aro manuhok kibabe without tinkering with the tax slab ba kiba relief dibo pare and get others in the tax ambit এটো কিন্তু ডাঙৰ এটা চ্যালেঞ্জ ফৰ ইন্ডিয়ান ইকোনমি দ্যাট ইনডাইৰেক্ট টেক্সক টিংকাৰিং কৰিব পাৰে না ইনডাইৰেক্ট টেক্সত ইনডাইৰেক্ট জোৰ পৰা ৰেভিনিউ আহি আছে সক আমাৰ টেক্স টু জিডিপি ৰেশিও ইন্ডিয়াত ওৱান অফ দ্য লোৱেষ্ট আৰু যদি আপুনি জিএসটি যোনটো হয় জিএসটি ত এমবি যদি নানে গভৰ্ণমেণ্টখন বাজেটখন চলাব কেনে এক্সপেন্সাৰ কৰিব কেনে আপুনি কৈছে এফালে কেপেক্স লাগে পইচা ক'ৰ পৰা আহিব আপুনি ইনডাইৰেক্ট টেক্স গভৰ্ণমেণ্টে বড়ো কৰিব ইফালে বড়ো কৰিলে ৰুপি ইম্প্যাক্ট কৰিব এটা গোবা টেক্স আছে মই ইনডাইৰেক্ট টেক্স ইজ কাইন্ড অফ এ ৰিগ্ৰেছিভ টেক্স মানে ইট ইজ ইনডাইৰেক্ট টেক্স মানে আপোনাৰ এটা মানে স্মল এমাউন্ট আপোনাৰ বাচ্চাৰ যে হাগিছ হয় তাতো ইনডাইৰেক্ট টেক্স লাগি আছে মানে if you look at that way direct tax is a progressive tax apuni jani ase je you are giving tax mane ইনডাইৰেক্ট টেক্সত দৰিদ্ৰ ধনী সকলোৱে এটা টেক্স পে কৰিব কিন্তু progressive tax to কিন্তু ইন্ডিয়াত বাঢ়া নাই direct tax to বাঢ়া নাই ইন্ডিয়াত So we talk about tax slab tinkering by a koi thaku kintu in a sense we also have to look at that earning eta kotha apunar সকলোবা জানিও বিচাৰিম যে প্ৰত্যক্ষ কৰ যে বঢ়া নাই এটা কাৰণটো দৰিদ্ৰ শ্ৰেণী মধ্যবিত্ত শ্ৰেণীলৈ উত্তৰণ হ'ব পৰা নাই এটো এটা কাৰণ no there is no barrier নহয় indirect tax তো আপোনাৰ barrier নাই প্ৰত্যক্ষৰ কথা কৈছিল মানে direct tax ৰ কথা direct tax ৰ কথা বাঢ়া নাই চাকৰি বঢ়া নাই there are reasons চাকৰি না বিৰতি কথাখিনি ক'ব পাৰিম নে মই বিৰতি লোৱাৰ পিছত পুনে পুনে অভিজিত দেৱ আৰু ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ যাম এটা বাণিজ্যিক বিৰতি ল'ম শীঘ্ৰে ঘূৰি আহিম নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড এজাক ভাটচৰায়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটচৰাই 300 পৰা 400 মান ভাটচৰাৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটচৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালে বাহিৰৰ বৰ ধুনীয়া লাগিলে কাৰণ মানে চালো আৰু মই সুধিলো ওচৰ 2-4 জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকে আহি থাকে বুলি সঁচাকে বৰ চাবলগীয়া এটা দৃশ্য হৈছিল ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উঠে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজা ফেটিয়াটিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল हमने देखा था जंगल कैट, बफेलो, वन हॉर्न राइनोसॉर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए बहुत प्यारा था এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে তেওঁলোকে বহুত বস্তু দেখিব পাইছে তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে চৰকাৰেও আগবঢ়াইছে সহায় ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছো আমি কথা পাতি আছিলো বাজেট বিশেষ অনুষ্ঠানৰ এটা অতি গুৰুত্বপূৰ্ণ কথা উল্লেখ হৈছে বিশেষকৈ দৰিদ্ৰ শ্ৰেণীৰ কাৰণে হিতাধিকাৰী বিভিন্ন সামগ্ৰী বিনামূলীয়াকৈ তেওঁলোকক প্ৰদান কৰা হয় ধনিক শ্ৰেণীৰ কাৰণে যিসকল কৰ্পোৰেট গোষ্ঠী তেওঁলোকৰ কাৰণে টেক্স ৰিবেট আছে কিন্তু মধ্যবিত্তৰ কাৰণে কি প্ৰতিখন বাজেটে মধ্যবিত্তক মানুহৰ সুধোৱা পৰিলক্ষিত হয় কাৰণ মধ্যবিত্তৰ কাৰণে যিসমূহ প্ৰয়োজন সেই প্ৰয়োজনীয়তা বাজেটখনে পৰিপূৰ্ণ নকৰে এক ডাঙৰ প্ৰশ্ন সেই সন্দৰ্ভত আমি কথা পাতিম আৰু তাৰ সমান্তৰালকৈ শিক্ষাৰ খণ্ডত বাজেটখনে কি বাৰ্তা কঢ়িয়াব কিমান এলোকেশন থাকিব শিক্ষা খণ্ডত কাৰণ আমাৰ আহিবলগীয়া প্ৰজন্মক যদি আমি এটা ভৱিষ্যত দিব বিচাৰো আমাৰ শিক্ষা খণ্ডৰ বিশেষকৈ সৰকাৰৰ দ্বাৰা পৰিচালিত শিক্ষা খণ্ডৰ উন্নীতকৰণ হ'বই লাগিব মই পুনে ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ যাম এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিল আপুনি পৰোক্ষ কৰৰ সন্দৰ্ভত হয় পৰোক্ষ কৰৰ সম্বন্ধত মই ক'ব বিচৰা কথাখিনি এনেকুৱা আছিল যে হয় এখন জনকল্যাণকামী ৰাষ্ট্ৰ হিচাপত ভাৰতে সমাজৰ প্ৰতিটো শ্ৰেণীক হেয়া লাগে নিম্ন শ্ৰেণী হওক মধ্যবিত্ত শ্ৰেণী হওক আৰু উচ্চ শ্ৰেণী হওক সকলোকে মানে সমানে গুৰুত্ব দিয়াটো প্ৰয়োজন আৰু যেহেতু আমাৰ ভাৰতৰ ক্ষেত্ৰত দুখীয়া লোকৰ মানে প্ৰভাৱ সংখ্যা বেছি গতিকে আমি কৰবাত মধ্যবিত্ত বা উচ্চ বিত্ত শ্ৰেণীয়ে কৰবাত অলপ বেছি কষ্ট কৰাৰো প্ৰয়োজনীয়তা আছে অৰ্থাৎ নিম্ন শ্ৰেণীক যিখিনি সহায় কৰিছে চৰকাৰে তাত আমাৰ মধ্যবিত্ত আৰু উচ্চ বিত্ত শ্ৰেণীয়ে অৱদান দিব লাগিব আৰু হেয়া টেক্সৰ যোগেদি এই দুটা শ্ৰেণীয়ে দি আহিছে কিন্তু কথা হল যে সৰকাৰীভাৱে সদায় কোৱা হয় যে ভাৰতত প্ৰত্যক্ষ কৰৰ পৰিমাণ এই কাৰণেই বেছি কাৰণ মুঠ জনসংখ্যাৰ মাত্ৰ 2% লোকেও প্ৰত্যক্ষ কৰ নিদিয়ে
তাৰ বিপৰীতে পৰোক্ষ কৰৰ যিখন জাল যিটো নেটৱৰ্ক সেয়া আমাৰ যথেষ্ট কম এয়া আপোনালোকে যদি মনত পৰে যে প্ৰতিগৰাকী বিত্তমন্ত্ৰী এইগৰাকী কৈ আছিল আনহাতে 2015-16 চনৰ সেই সময়ৰ বিত্তমন্ত্ৰী অৰুণ জেটলি ডাঙৰীয়াও এইটোৱেই যুক্তি দিছিল যে কিয়নো আমাক জিএসটি লাগে যিহেতু আমাৰ পৰোক্ষ কৰে আমাৰ সকলো সামগ্ৰীকেই প্ৰভাৱিত কৰিব পৰা নাই সামৰি ল'ব পৰা নাই সেয়েহে প্ৰত্যক্ষ কৰ বেছি হোৱাৰ উপৰিও পৰোক্ষ কৰ বেছি হ'ব কিন্তু এতিয়া কথা হ'ল যে 2017 চনৰ পাছত যেতিয়া আমি জিএসটি যুগত প্ৰৱেশ কৰিলো আমি এতিয়া ক'ত জিএসটি নিদিও আপুনি নিজে লক্ষ্য কৰিছে যে প্ৰতিটো বিষয়তে জিএসটি আছে গতিকে আৰু সৰকাৰীভাৱে কোৱা হৈছে সেই জিএসটিৰ সংগ্ৰহৰ পৰিমাণ দিনে দিনে বছৰে বছৰে বন্ধ বৃদ্ধি হৈ আছে তাৰ বেনিফিটটো পাব লাগে আপুনি কব বিচাৰিছে গতিকে আজি যদি যোৱা জানুৱাৰী আজিৰ বাতৰি কাকতত ৰাতিপুৱাই পঢ়া মতে যোৱা জানুৱাৰী মাহত ভাৰতৰ জিএসটি সংগ্ৰহ অৰ্থাৎ পৰোক্ষ কৰ সংগ্ৰহ প্ৰায় 1.55 লাখ কোটি টকা মই তাতে ভেটৰ কথাটো আনাই নাই তাৰ সুফলটো আমি পাম না নাই সুফলটো পাম না এই সুফল আহিব লাগিব যে মধ্যবিত্ত শ্ৰেণীয়ে যিয়ে পৰোক্ষ কৰ কম সংগ্ৰহ কম কাৰণে বেছিকৈ প্ৰত্যক্ষ কৰ দি আছিল সেই সুফলটো কোনটো মধ্যবিত্ত শ্ৰেণীয়ে পোৱাটো অতি আৱশ্যকীয় আৰু যদিহে চৰকাৰে পৰোক্ষ কৰৰ দ্বাৰা সংগ্ৰহ কৰ বৃদ্ধি কৰিব পাৰিছে তেনেহলে প্ৰত্যক্ষ কৰ হ্ৰাস কৰি পেলাই মধ্যবিত্ত শ্ৰেণীকো সকাহ দিয়াটো মাজতে কথা কৈ লওঁ আমি যোনটো লজিকৰ কথা কৈ আছো টেক্স ৰেটৰ কথা আমি যদি গভৰ্ণমেণ্টে বাজেটখন চলাব নোৱাৰো আপোনাৰ জিডিপি যোনটো গ্ৰোথ এক্সপেক্টেশ্যনটো কাট ডাউন কৰি দিব লাগিব আৰু আমি যদি কালেকশ্যনখিনি ভালে নহয় কাম কৰিব নোৱাৰো কাৰণ এতিয়া বাজেটেড ৰিচোৰ্চ দি আমি 7.5 লাখ 10 লাখ কোটি কথা খৰচা কৰি আছো যদি এইখিনি যদি কালেকশ্যন কৰিব নোৱাৰো ইকনমিক গ্ৰোথ আনিব নোৱাৰো আমি 5% গ্ৰোথ কৰিলে আৰু বেয়া হ'ব আৰু কিছুমান মিডল ক্লাছৰ যোনটো কথা কৈ আছে obviously middle class আমাৰ বহুত আমি সাফাৰ কৰিছো হয় মিডল ক্লাছে সাফাৰ কৰে হয় কিন্তু মিডল ক্লাছৰ লগত আমি এটা কিছুমান সেক্টৰ এগ্ৰিকালচাৰ ট্যাক্সেবল নহয় কিন্তু কিছুমানে যেনেকৈ পঞ্জাব চণ্ডীগড় কোটি ইনকাম কৰিছে তেওঁলোকে পইচা দিব লগা নহয় তো বহুতখিনি আপোনাৰ মিডল ক্লাছ সাফাৰ কৰে ধৰণৰ কিছু সেক্টৰ ট্যাক্সৰ এমপিত আনিব লাগে মই তাকেই ক'ব গৈছো যে চাওক আমাৰ কৃষকসকলৰ ইনকাম বৃদ্ধি কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ দ্বাৰা 6000 টকাকৈ দিয়া হ'ল অৰ্থাৎ কৃষি খণ্ডৰ উন্নয়নৰ কাৰণে কৃষকসকলৰ উন্নয়নৰ কাৰণে মধ্যবিত্ত শ্ৰেণী বা উচ্চ মধ্যবিত্ত শ্ৰেণীৰ পৰা সংগ্ৰহ কৰা ধন আমি কৃষকসকলৰ সন্মান নিধিৰ দ্বাৰা উৎপাদন আয় বৃদ্ধি কৰিব কৰিলো কিন্তু এতিয়া মজুমদাৰ ডাঙৰীয়াই কৈছে যে আনকি কৃষি অৰ্থাৎ কৃষিৰ ক্ষেত্ৰত কোনোবাই যদি 10 লাখ 20 লাখ টকাও যদি আয় কৰিছে তেওঁলোকে কোনো আয়কৰ দিবলগীয়া নহয় যেটো তেখেতে পঞ্জাব আৰু হাৰিয়ানাৰ কথা উল্লেখ কৰিছে মই পুনৰ আপোনাৰ ওচৰলৈ আহিম উদাহৰণটো দিলো মই অভিজিত দেৱ ওচৰলৈ যাব বিচাৰিম মধ্যবিত্ত শ্ৰেণীয়ে যাৰ ইনকাম বছৰি 10 লাখ টকা 15 লাখ টকা তেওঁ যিটো প্ৰত্যক্ষ কৰ দিছে সেই প্ৰত্যক্ষ কৰে যদি কোনোবা পাঞ্জাবৰ 10 কোটি টকা মাহে আৰ্ন কৰা এজন কৃষকে ফাৰ্টিলাইজাৰ সাবসিডি পায় সেইটো যুক্তি নাই হয় নহয় অভিজিত দেৱ মোৰ প্ৰশ্নটো হৈছে প্ৰতিবাৰে ইয়াৰ প্ৰত্যুত্তৰ দিব আপুনি তো প্ৰতিবাৰে অসমৰ মানুহে বা উত্তৰ পূৰ্বাঞ্চলৰ মানুহে আশা কৰে ৰাইজে আশা কৰে এই বাজেটখনে উত্তৰ পূৰ্বাঞ্চল বা অসমক বিশেষভাৱে লাভান্বিত কৰিব কিবা ঘোষণা কৰিব এইবাৰ তেনে ধৰণৰ কিবা থাকিব বুলি আপুনি আশা কৰে নে বা যি দেখা যায় ৰাজ্যসমূহৰ মাজত এক অসমান অৰ্থনীতি সেই অৰ্থনীতি বা গুজৰাট আৰু অসমৰ অৰ্থনীতি আজি তাৰিখত আমি কম্পেয়াৰ কৰিব নোৱাৰো গতিকে ৰাজ্যসমূহৰ মাজত যাতে ইভেন হয় ইকনমি এক ভাৰসাম্য থাকে তাৰ কাৰণে কিবা বাজেটত থাকিব বুলি ভাবেনে লুক এই বাজেটৰ এইবাৰৰ যে ফোকাসটো মানে আপুনি যদি স্পেসিফিক্যালি নৰ্থ ইষ্টৰ কথা কয় চাৰিটা সেক্টৰত আপোনাৰ দেখিলে নৰ্থ ইষ্টত আদাৰ দেন আপোনাৰ আমি যে ট্যাক্স ব্ৰেকটো লৈ ডিবেট কৰিলো সকলোৱে চাই থাকে ট্যাক্সত ব্ৰেক লাগে সো ইট ইজ কমন ইট ইজ প্যান ইন্ডিয়া ইস্যু but specific northeast যদি issue থাকে চাৰিটা জিনিস especially I am talking about budget related to the economic growth industrial growth এটা স্কিম 2017 ত আহিছিল northeast industrial development scheme this was a special scheme to attract investors domestic investors global investors northeast invest কৰাৰ কাৰণে তাত capital subsidy আছিল বেলেগ subsidy আছিল power subsidy আছিল so কি কৰে মানে ডিফারেন্ট ভাৰতৰ যেটো ডেভেলপড স্টেট আছে অ্যাকর্ডিং তাৰ পৰা ইনভেস্টৰ এট্ৰাক্ট কৰাৰ এটা পলিসি আছে which গুজৰাটৰ পৰা বা বাহিৰৰ পৰা আহি ইয়াত বিকজ সেট মানে ইনভেষ্টমেন্ট কৰাৰ তাত মই কালি পঢ়ি আছিলো ডিপিআইটি ডিপাৰ্টমেন্ট অফ ইন্টাৰনেল ট্ৰেডৰ এটা ৰিপৰ্ট আছিল ইনভেষ্টমেন্ট প্ৰমোশনৰ that যেতিয়া এই স্কিমটো আছিল the investment in northeast compare মানে total northeast তাৰ মানে অলপমান around 6.8% আছিল in an yearly basis from 2017 to 2022
কিন্তু 2022 এই মানে স্কিমটো লেপছ হ'ল তাৰ পিছত it has fallen to 1.8% investment from outside. So আপোনাৰ নৰ্থ ইষ্টৰ ইণ্ডাষ্ট্ৰিয়েল কমিউনিটিৰ they are looking at this budget with a very hope that এই আপোনাৰ এই স্কিমটো আবার ৰিভাইভ হ'ব, ৰিভেম্প হৈ আহিব, renew হৈ আহিব. So this is one of the major factors যে আমাৰ এখানে ইয়াত যে নৰ্থ ইষ্টৰ যে ইণ্ডাষ্ট্ৰি they are looking at budget, seeing that এই স্কিমটো আবার ৰিভাইভ বা ৰিনিউড পলিসি হৈ আহিব. উত্তৰ পূৰ্বাঞ্চলত স্থিত উদ্যোগীসকলে তেওঁলোকে আশা কৰি আছে এই আঁচনিটো আহিব, কিন্তু বাহিৰৰ পৰা আকৰ্ষিত কৰিবৰ কাৰণে বিভিন্ন সময়ত ৰাজ্য চৰকাৰে বিভিন্ন আঁচনি লোৱা দেখা যায়, কিন্তু বাহিৰৰ পৰা সঁচাকৈ যদি ইনভেষ্টৰছক আনিব লাগে অসমলৈ সেই কেপিটেল এক্সপেণ্ডিচাৰ অসমত বঢ়াব লাগিব, উত্তৰ পূৰ্বাঞ্চলত বঢ়াব লাগিব, নহয় জানো? দ্যাট কেপিটেল এক্সপেণ্ডিচাৰ আপুনি যদি কথা কয় মিনছ আই থিংক ইট ইজ পেন ইণ্ডিয়া. এই লাষ্ট 5 ইয়াৰ্ছত আপুনি এই বাজেটতো আপোনাৰ কেপিটেল এক্সপেণ্ডিচাৰৰ ওপৰত ষ্ট্ৰেছ থাকিব, ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত, বিকজ ইনফ্ৰাষ্ট্ৰাকচাৰ আগতে আৰু একজনে বক্তাই কৈছে যে rural growth to হোৱা নাই, and there will be much more emphasis on MNREGA যেবিলাক project আছে বা building bridges in মানে সৰল কথাই ক'ব গ'লে মানে দলং বাজানা, so because that will generate employment and give cash to the people. So আপোনাৰ নৰ্থ ইষ্টৰ ৰিমোটনেছ লৈ যেটা কেপিটেল এক্সপেণ্ডিচাৰ আই থিংক দ্যাট ফ'কাছ দ্যাট ষ্ট্ৰেছটো থাকিব নৰ্থ ইষ্টৰ ওপৰত. ডিফাৰেণ্ট আঁচনি যিবিলাক চলি আছে আই থিংক দে উইল ইনক্ৰিজ দ্য এলোকেশ্যন অন দিছ, বিকজ দিছ ইজ দ্য অনলি ৱে টু ক্ৰিয়েট আপোনাৰ ক্ৰিয়েট গ্ৰোথ ক্ৰিয়েট হ'লে আপোনাৰ এমপ্লয়মেণ্ট ক্ৰিয়েট হ'ব. হোৱাট এভাৰ আমি কৈ থাকোঁ যে ইটছ এ অল গুড ইকনমিক ছাৰ্ভে পেইণ্টছ এ ৰ'জি পিকচাৰ, কিন্তু দুটা চেলেঞ্জ ইণ্ডিয়াৰ আছে, আনএমপ্লয়মেণ্ট এণ্ড গ্ৰোথ ইন দ্য ৰুৰেল ছেক্টৰ্ছ. এই দুটা যেতিয়া নাহে আই থিংক ইকনমি ওন্ট পেজ আপ লাইক দিছ. চ' দিছ টু ইছ্যুজ ষ্টিল ৰিমেইন, আৰু গভৰ্ণমেণ্টে এই ইছ্যুটো ছল্ভ কৰাৰ কাৰণে মই ভাবোঁ যে ইনফ্ৰাষ্ট্ৰাকচাৰত ইনভেষ্টমেণ্ট, কেপিটেল ইনভেষ্টমেণ্ট, গভৰ্ণমেণ্টৰ এছেট যিটো কেপিটেল এছেটছ উইল ইনক্ৰিজ. চ' দিছ ইজ দ্য ছেকেণ্ড. থাৰ্ড পইণ্ট আপোনাৰ নৰ্থ ইষ্টত আমি আৰু এটা কথা কওঁ ইজ স্মল MSME sector. MSME sector কালি ইকনমিক সার্ভে একটা রিপোর্ট দিছিল that after pandemic this sector was hit like anything. কিন্তু after এই যে আপনার lending scheme to দিলে loan scheme to that has worked and করি. আর আমি নর্থ ইস্টত 65% industries are MSMEs. সো এই আই থিংক MSME সেক্টৰে দেখি আছে যে স্কিমবিলাক আছিল ইট শুড কণ্টিনিউ, মানে এতিয়া মানে MSME আঁচনিসমূহ কণ্টিনিউ কৰিব লাগে. মই এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত আলোচনা আগবঢ়াই লৈ যাম আৰু কেইটামান মুহূৰ্তৰ পিছতে প্ৰায় আৰু 15 মিনিটৰ পিছতে নিৰ্মলা সীতাৰামনে সংসদৰ মজিয়াত কেন্দ্ৰীয় বাজেট দাখিল কৰিব, অপেক্ষাৰ অন্ত পৰিব. কিন্তু এই মুহূৰ্তত মই এটা বিৰতি ল'ব লাগিব. বিৰতিৰ পিছত পোনে ডক্টৰ নিহাৰঞ্জন কলিতাৰ ওচৰলৈ যাম, বিশেষকৈ আন্তঃগাঁথনিৰ ক্ষেত্ৰত তেওঁৰ কি মতামত সেয়া জানিব বিচাৰিম. কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি, শীঘ্ৰে ঘূৰি আহিম. ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টীল, নিৰ্মাণৰ মানদণ্ড. এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ. জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এই জাক ভাটৌ চৰাই. 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো. শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাই জাকে চকু জোৰাইছে অঞ্চলবাসীৰ. অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া, অলপ ডাঙৰ প্ৰজাতি. মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালৈ বাহিৰৰ, বৰ ধুনীয়া লাগিলে সেইকাৰণে মানে চালোঁ. আৰু মই সুধিলোঁ ওচৰৰ 2-4জনকো, তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকৈ আহি থাকে বুলি. সঁচাকৈ বৰ চাবলগীয়া এটা দৃশ্য হৈছিলে. ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট. কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ. সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উটে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক.
পহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে। শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न राइनासोर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰাৰ পিছত চলিত বৰ্ষৰ যোৱা 13 জানুৱাৰীৰ পৰা শিপিনীসকলৰ সুবিধা হোৱাকৈ ৰাজ্যৰ নিৰ্ধাৰিত 100টা ক্ৰয় কেন্দ্ৰত নিজে উৎপাদিত কাপোৰ বিক্ৰী কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিছিল। আৰু ইয়াৰ ঠিক এটা সপ্তাহৰ ভিতৰতে ধেমাজি জিলাৰ 4টা কেন্দ্ৰত ৰাজ্যৰ ভিতৰত সৰ্বাধিক 51 লাখ টকাৰ বিভিন্ন জনগোষ্ঠীয় গামোচা শিপিনীসকলে এনেধৰণে বিক্ৰী কৰিছে। পূৰ্বতে মধ্যভোগীয়ে শিপিনীৰ উৎপাদিত গামোচাসমূহ কম দামত ক্ৰয় কৰিছিল, ফলত যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল শিপিনীসকল। কিন্তু স্বনিৰ্ভৰ নাৰী শীৰ্ষক আঁচনিখনে এতিয়া এয়া আশাৰ বতৰা। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ। 11 বজাত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব। পোনপটীয়া সম্প্ৰচাৰ নিউজ 18ত চাব পাৰিব। মই পোনে পোনে ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ যাম। শিক্ষাখণ্ড এটা গুৰুত্বপূৰ্ণ খণ্ড। অন্য ৰাষ্ট্ৰসমূহত শিক্ষাখণ্ডত যি বাজেট এলোকেশ্যন থাকে তাৰ লগত ভাৰতবৰ্ষৰ তুলনা নহয়। গতিকে শিক্ষাখণ্ডত এইবাৰ বিত্তমন্ত্ৰীগৰাকীয়ে কি ধৰণে বিত্তমন্ত্ৰীগৰাকীৰ কি ঘোষণা থাকিব বুলি ভাবে আপুনি? পাৰ্থ, যোৱাকালি বাজেট অধিৱেশনৰ প্ৰাৰম্ভিকতে আমাৰ সন্মানীয় ৰাষ্ট্ৰপতি ডাঙৰীয়ানীয়ে যি ভাষণ দিছে তাতেও কোৱা হৈছে যে 2047 চনৰ ভিতৰত অৰ্থাৎ ভাৰতৰ স্বাধীনতাৰ যেতিয়া 100 বছৰ পূৰ্ণ হ'ব সেই সময়তে ভাৰত সমগ্ৰ বিশ্বগুৰু হোৱাৰ এটা সপোন এই মোদী চৰকাৰে আমাক দেখুৱাইছে আৰু ৰাষ্ট্ৰপতিগৰাকীয়েও কালি সেই কথাই দোহাৰিছে ভাষণত। এটা কথা হ'বলৈ বিশ্বগুৰু হ'বলৈ, গুৰু মানে কি? অন্তত আমি সকলোৰে ওপৰত আমি গুৰু হ'বলৈ যাম। গতিকে নিঃসন্দেহে আমাৰ শিক্ষা ব্যৱস্থাটো ষ্ট্ৰং হ'বই লাগিব। আৰু এই শিক্ষা ব্যৱস্থা ষ্ট্ৰং কৰিবলৈ ইতিমধ্যে ভাৰত চৰকাৰে নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰিছে। নতুন শিক্ষানীতি 2020 ইতিমধ্যে এই বিষয়ে এই চেনেলতে বহুত কথা আলোচনা কৰা হৈছে। আপোনালোকে এখন কনক্লেভো কৰিছিল এই ক্ষেত্ৰত, মোৰ যিমান মনত আছে। এতিয়া কথা হ'ল, যদি আমি 2047 চনত বিশ্বগুৰু হ'বলৈ লাগে, আমাৰ প্ৰতি ক্ষেত্ৰতেই যদি আমি উন্নত পৰ্যায়ৰ মানৱ সম্পদ সৃষ্টি কৰিব লাগে, আমি যদি আমাৰ শিক্ষা, স্বাস্থ্য, অন্যান্য আনুষংগিক বিষয় খণ্ডবোৰৰ যদি উৎকৰ্ষ সাধন কৰিব লাগে, তেনেহ'লে শিক্ষাৰ ক্ষেত্ৰত কিন্তু অধিক আগ্ৰাসী হোৱাৰ প্ৰয়োজন। বাস্তৱ কথাটো হ'ল যে ভাৰতত শিক্ষাৰ মুঠ GDPত যিটো অংশ শিক্ষাৰ ক্ষেত্ৰত বিনিয়োগ কৰা হয় সেয়া কিন্তু সকলো বিশেষকৈ উন্নত আৰু আগবাঢ়ি অহা উন্নয়নশীল দেশতকৈ ভিতৰত কিন্তু ভাৰতৰে বিনিয়োগ আটাইতকৈ কম।
আমাৰ এটা কথা আছে যে এক্সপাৰ্টসকলে কৈছে যদি আমি মুঠ জিডিপিৰ যদি 6% লৈকে আমি শিক্ষা খণ্ডত বিনিয়োগ কৰিব নোৱাৰো তেনেহলে 2040 চনৰ ভিতৰত আমি যি আমাৰ নতুন শিক্ষা নীতিৰ দ্বাৰা আমাৰ সমগ্ৰ শিক্ষা ব্যৱস্থাটোৰ যিটো আমূল পৰিৱৰ্তন কৰাৰ মানে লক্ষ্য ৰাখিছো হেয়া সম্ভৱ নহয় কিন্তু আপুনি জানে যে বাস্তৱত হেয়া মুঠ জিডিপিৰ 2.5%ও নহয় 6% আমি শিক্ষা খৰচ কৰিব লাগে 6% আমি মুঠ জিডিপিৰ খৰচ কৰিব লাগিব 2.5ৰো অধিক নহয় গতিকে যিটো নেকি চাইনা আমেৰিকা ব্ৰাজিল এইবোৰতকৈ যথেষ্ট কম গতিকে তেনেকুৱা পৰিস্থিতিত আমি কেৱল ভাষণেৰেই যদি সকলো কৰি হয় এটা কথা হ'ব আমাৰ চৰকাৰী পক্ষৰ পৰা কোৱা হ'ব যে আমাৰ আইআইটি বেছিকৈ বনোৱা হৈছে মেডিকেল কলেজ বেছিকৈ বনোৱা হৈছে আৰু এটা কথা বিদেশী বিনিয়োগ শিক্ষা খণ্ডত লোৱাৰ পৰিকল্পনা কৰিছে বিদেশৰ ইউনিভাৰ্চিটিবোৰে চৌহদ খুলিব অৰ্থাৎ বিদেশী অক্সফোৰ্ড কেম্ব্ৰিজৰ দৰে বিশ্ববিদ্যালয়বোৰে আমাৰ ভাৰতত তেওঁলোকৰ চৌহদ খুলিব পাৰিব কিন্তু ইয়ে আমাৰ সামগ্ৰিক শিক্ষাক কেনেদৰে উৎকৰ্ষ সাধন কৰিব ইয়ে প্ৰত্যাহ্বানমূলক পৰিস্থিতিত আমাৰ যিটো মানে ইন্ডিজিনিয়াস নলেজ সিস্টেম বুলি এতিয়া কোৱা হৈছে আইইকে ইন্ডিজিনিয়াস নলেজ সিস্টেমক এনইপিয়ে গুৰুত্ব সহকাৰে লৈছে গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ ইন্ডিজিনিয়াস নলেজ সিস্টেমটোক আগবঢ়াই নিবলৈ অক্সফোৰ্ড কেম্ব্ৰিজৰ দৰে বিশ্ববিদ্যালয়ৰ চৌহদে ভাৰতত কেনেদৰে কাম কৰিব মানে এই কথাবোৰ আলোচনা কৰাৰ ফল আছে আৰু আমি আশা ৰাখিছো আজি সীতাৰমন ডাঙৰীয়ানে এই কথাবোৰ বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত বাজেট এলোকেশন বৃদ্ধি কৰি আমাৰ যিটো গতি এই গতিটোক ত্বৰান্বিত কৰিবলৈ যিবোৰ স্থবিৰ গতি এই স্থবিৰ গতিক ত্বৰান্বিত কৰিবলৈ যথেষ্ট ব্যৱস্থা ল'ব কাৰণ শিক্ষা বিষয়টো যেহেতু ৰাজ্য চৰকাৰৰ ইয়াত ভাগ আছে কেন্দ্ৰীয় চৰকাৰৰ ইয়াত অংশগ্ৰহণৰ সুযোগ আছে গতিকে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ এই ফেডাৰেল ষ্ট্ৰাকচাৰক গুৰুত্ব দিহে কিন্তু আমি শিক্ষা ব্যৱস্থাটোক আগবঢ়াব লাগিব আমাৰ অসমৰ পৰিস্থিতি আপোনালোকে জানে যে বিগত 10-15 বছৰত শিক্ষা খণ্ডৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে যথেষ্ট কৰিছে যদিও আমাৰ এতিয়াও চৰকাৰী খণ্ডৰ ফলাফল আপুনি ভাল নহয় প্ৰতিৰক্ষা খণ্ডক যিদৰে গুৰুত্ব সহকাৰে বাজেটত লোৱা হয় স্বাভাৱিক প্ৰতিৰক্ষা খণ্ডক ডিফেন্স সেক্টৰৰ গুৰুত্ব সহকাৰে ল'ব লাগিব কিন্তু সমান্তৰালকৈ শিক্ষা খণ্ডকো গুৰুত্ব সহকাৰে লোৱা ভাল যি সময়ত আমি সপোন দেখিছোঁ বিশ্বগুৰু হোৱাৰ সেই সময়ত কিন্তু আমি শিক্ষা খণ্ড গৱেষণা খণ্ডত যি বিনিয়োগ কৰিব লাগে বা বাজেটৰ পৰা যিমান ধন এলোকেট কৰিব লাগে সিমান ধন এলোকেট কৰা নাই 4.6% এলোকেট কৰিব লাগে বুলি ডক্টৰ কলিতাই মন্তব্য কৰিছে মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড এজাক ভাটৌ চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ জামুগুৰিহাটৰ বৰপথাৰৰ মাজেৰে যোৱা গড়কাপ্তানি পথৰ ওপৰত পুৱাৰ ভাগত প্ৰায়ে বিচৰণ কৰে এইজাক ভাটৌ চৰাই 300 পৰা 400 মান ভাটৌ চৰাইৰ জাকটোৱে পথৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কলকাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো শীতৰ পুৱা জামুগুৰিহাটৰ বৰপথাৰত এইদৰে নিৰ্ভয় নিসংকোচে প্ৰতিপুৱাই বিচৰণ কৰা ভাটৌ চৰাইজাকে চকু জোৰাইছে অঞ্চলবাসীৰ অলপ বেলেগ ধৰণৰ ভাটৌখিনি দেখাটো বৰ ধুনীয়া অলপ ডাঙৰ প্ৰজাতি মই শীতকালৰ আগমনৰ কাৰণে বাহিৰৰ পৰা ভাটৌ চৰাইখিনি আহিছে সম্ভৱ ইয়ালে বাহিৰৰ বৰ ধুনীয়া লাগিলে কাৰণ মানে চালো আৰু মই সুধিলো ওচৰ 2-4 জনকো তেওঁলোকেও ক'লে যে মাজে মধ্যে এনেকে আহি থাকে বুলি সঁচাকে বৰ চাবলগীয়া এটা দৃশ্য হৈছিল ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ ছবি এয়া কাজিৰঙাৰ ভিতৰৰ নৈসৰ্গিক পৰিৱেশ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত এটা উঠে মাছ খাই থকাৰ এই দৃশ্যই আপ্লুত কৰি তুলিলে পৰ্যটকক কহৰা বনাঞ্চলৰ জলাশয়ত এজাক উদৰ মৎস্য চিকাৰ উপভোগ কৰিলে ইন্দোৰৰ পৰা অহা এটা পৰ্যটকৰ দলে
শীতৰ বতৰত ৰ'দৰ আমেজ ল'বলৈ ওলাই অহা বিভিন্ন বন্যপ্ৰাণীৰ দৃশ্যসমূহে এতিয়া এনেদৰেই মুগ্ধ কৰিছে দূৰ দূৰণিৰ বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকক। পৰস্পৰ দাঁতে দাঁত লগাই মুখামুখি হৈ থকা এই দুটা হাতীৰ লগতে বনাঞ্চলখনত গুই অজগৰ ৰজাফেটি আদিৰ বিচৰণ দেখি উৎফুল্লিত হৈ পৰিছে পৰ্যটকসকল। हमने देखा था जंगल कैट, बफेलो, वन हॉर्न राइनोसॉर्स और किंगफिशर्स की 2-3 वैरायटीज थी और ऑटर्स थे फिश खाते हुए। बहुत प्यारा था। এই দৃশ্যসমূহ সংগ্ৰহ কৰিছিল কাজিৰঙাৰ এগৰাকী টুৰিষ্ট গাইড বিকি পাৰিকে। তেওঁলোকে বহুত ভাল এক্সপিৰিয়েঞ্চ পাইছে, তেওঁলোকে বহুত বস্তু দেখিব পাইছে, তেওঁ ইয়াৰ কাজিৰঙাৰ পৰা ভাল মেমৰিজ এটা লৈ গৈ আছে তেওঁলোকে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুলামকৈ গুটি ফুলৰ গামোচা তাঁতশালত সপোন ৰচা অসমীয়া শিপিনীৰ বাবে আহিছে আশাৰ বতৰা। কয়ে নহয় অসমীয়া শিপিনীয়ে তাঁতশালত সৰগ ৰচে। বহিৰাজ্যৰ গামোচাক এতিয়া প্ৰত্যাহ্বান জনাইছে এইসকল শিপিনীয়ে। চৰকাৰেও আগবঢ়াইছে সহায়, ক্ৰয় কৰিছে শিপিনীয়ে তাঁতশালত বোৱা এই গামোচাসমূহ। স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ জৰিয়তে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে থলুৱা গামোচা ক্ৰয়ৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ৰাজ্যৰ 5 লাখ শিপিনী বিভাগটোৱে নিৰ্ধাৰণ কৰি দিয়া নিৰ্দিষ্ট নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ। শেষৰটো খণ্ডত উপনীত হৈছোঁ আৰু প্ৰায় 10 মিনিটৰ পিছত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদৰ মজিয়াত কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তীয় বৰ্ষ 2023-2024। মই পোনে পোনে অভিজিৎ দেৱ আপোনাৰ ওচৰলৈ যাম। আমি শেষৰটো খণ্ডত উপনীত হৈছোঁ। 2047 ভিতৰত অংগীকাৰ লোৱা হৈছে আত্মনিৰ্ভৰ ভাৰতৰ বিশ্বগুৰু হোৱাৰ, আৰু সেই অংগীকাৰৰ প্ৰতিফলন কালি ইকনমিক সাৰ্ভেত দেখা পোৱা গ'ল, আজি বাজেটত দেখা পোৱা যাব বা ৰাষ্ট্ৰপতিৰ ভাষণতো দেখা পোৱা যাব। বহুকেইটা খণ্ডৰ কথা পতা হ'ল, যিকেইটা খণ্ডত অগ্ৰাধিকাৰ দিয়াৰ প্ৰয়োজন, বিশেষকৈ কৃষি খণ্ড আৰু ৰুৰেল ইকনমিত। আপুনি কি ক'ব? আপুনি যেটো ক'লে আত্মনিৰ্ভৰ ভাৰত বা সেলফ ৰিলায়েন্ট ইণ্ডিয়া, তাৰ লগত আৰু এটা আছে ইকনমিক যদি কৰি আমিও ভাবিছোঁ 2025 উইল বিকাম এ 5 ট্ৰিলিয়ন ইকনমি। 5 trillion economy. 5 trillion economy. So, but these are good thought process. Eta thought process loi ami age bhari asu. But there are 3 factors that I jeto kole. Apunar primary sector ok apuna focus koriboi lagibo. Primary sector is health, your education, and your agriculture. India is still agriculture predominant economy. এই তিনিটা সেক্টর, কিন্তু তিনিটা সেক্টরত আপনি যাই কয় ডিস্ট্রেস কিন্তু আছে। এগ্রিকালচার সেক্টরত এতিয়াও ডিস্ট্রেস আছে। Many last year farmers protested pora, but after that যেটো call MSP low এতিয়াও minimum support price আমার কোনো গভর্নমেন্ট any government মই কোনো ডিফারেন্সিয়েশন কৰা নাই, nobody could এতিয়াও আমার minimum support price to কিন্তু ঠিক হোৱা নাই of agriculture products. This is the biggest failure of our minimum support price fix korise, kintu process to mechanism loi to iman andolon hoi gol eto whatever has happened, kintu amar MSP, yes, MSP to amar correct pricing farmers se jeto power jeti apuni farmers to correct pricing dibo apunar 70% of your economy is dependent. India is really agricultural economy etio এই ওয়েলফেয়ার স্টেট তেতিয়াই আপোনাৰ মানে আপুনি যেতিয়া এগ্রিকালচার সেক্টর উইল বুম, কনজাম্পশন লেভেল টু বাড়িব, মানুহৰ আপোনাৰ মানুহৰ ইনকাম উইল গো টু লার্জার সেকশন অফ পিপল। এতিয়াও আমাৰ এগ্রিকালচারক আমি সাবসিডি দিয়ে সাপোর্ট কৰি আছো, সাবসিডি বা কোনো আঁচনি দি I don't know 6,000 rupees আপোনাৰ আসেনি কিষাণ নিধি দি আপোনাৰ ফার্মারক you can upgrade and think that farmers income will double by যেটো কাছে self sustainable হোৱাটো বিচাৰে নে প্ৰফিট কৰাটো বিচাৰে? No, কি কৰিব লাগে না, এই স্টপ গ্যাপ মেজারমেন্ট হলে নহব। আমাৰ এগ্রিকালচারে যদি আমাৰ কারেক্ট মেজার্স লই, there are report, various report আছে, স্বামীনাথন রিপোর্ট আছে, এটো এতিয়াও ইমপ্লিমেন্ট হোৱা নাই। এই এগ্রিকালচার সেক্টরের যদি আপনি if you want to have a 5 trillion economy, first thing first is
get your facts মানে get your যেটো আপোনাৰ basis of economy that should be strengthened and strengthened to the core and with so this is one sector বহুত গুৰুত্বপূৰ্ণ কথা মই পুনৰ ওচৰলৈ আহিম বহু সময় বিতুপন মজুমদাৰ ওচৰলৈ যোৱা নাই প্ৰাইভেট ইনভেষ্টমেণ্ট শিক্ষাত আহিলে প্ৰাইভেট ইনভেষ্টমেণ্ট হেল্থত আহিলে ব্যক্তিগত খণ্ডৰ বিনিয়োগ কিন্তু এগ্ৰিকালচাৰটো শিক্ষা কৃষি খণ্ডটো এনেকুৱা ব্যক্তিগত খণ্ডৰ বিনিয়োগ হোৱাৰ অৱকাশ আছে মোতে ইমান দৰকাৰ নাই এগ্ৰিকালচাৰ সেক্টৰত কিন্তু এগ্ৰিকালচাৰত তেওঁ যিখিনি কথা ক'লে এগ্ৰিকালচাৰ চাওক বহুতখিনি ফাৰ্মাৰৰ প্ৰব্লেম কি হৈছে প্ৰথম কথাটো আপোনাক মই অলৰেডি ক'লোঁ ইনপুট কষ্টৰ বঢ়াৰ কাৰণে যোনটো এতিয়া বৰ্তমান প্ৰব্লেম হৈছে আৰু এটা বস্তু এগ্ৰিকালচাৰত মোষ্টলি যোনবিলাক এগ্ৰিকালচাৰ কমডিটিজ হয় তেওঁলোকৰ যোনটো প্ৰাইচ ৰিস্ক মেনেজমেণ্ট কিবা এটা প্ৰডিউচ কৰিলে ধৰি লওক এতিয়া আজি মই খেতি কৰিবলৈ গৈছোঁ ঠিক আছে খেতি মোৰ আউটপুট আহিব 3 মাহ 4 মাহৰ পিছত বা 6 মাহৰ পিছত মই আউটপুট পাম সেই আউটপুটখিনি পোৱাৰ পিছত মই সেইখিনি বেচিবৰ কাৰণে যোনটো প্ৰাইচ ডিস্কভাৰী যেতিয়া মই যোনটো প্ৰাইজত বেচিম এই মেকানিজমটো যোনটো সেইটো কি হ'ল তাৰ কাৰণে কিছুমান ডেৰিভেটিভ কণ্ট্ৰেক্ট NCDX-ক লঞ্চ কৰা হৈছিলে NCDX আৰু মাল্টি কমডিটি এক্সচেঞ্জত লঞ্চ কৰা হৈছিলে কিন্তু মাজতে দেখিলে কিছুমান কমডিটিৰ দাম বঢ়াৰ লগে লগে আৰু এনেকুৱা হৈছে কমডিটি এজ ইন ৰিলেটেড টু এগ্ৰিকালচাৰ আপোনাৰ RMC বা যেনেকৈ বস্তুখিনি দাম বাঢ়িছিলে মাজতে তেতিয়া কি হ'ল ফিউচাৰ ট্ৰেডিং কিছুমান এগ্ৰিকালচাৰ কমডিটি বেন কৰি দিলে তো এতিয়া এনেকুৱা এখন প্লেটফৰ্ম এতিয়া নাই যোনবিলাকে সেই প্ৰডিউচ এগ্ৰিকালচাৰ প্ৰডিউচখিনি নিজৰ ৰিস্ক মেনেজমেণ্ট কৰিবৰ কাৰণে বেচিবৰ কাৰণে অলৰেডি বেছি থৈ দিব পৰাকৈ সেনেকুৱা একো চিষ্টেম নাই বহুতখিনি এগ্ৰিকালচাৰ সকলোতো সেইটোৱে বিচাৰি আছিলে নহয় সেইটো পঞ্জাৱৰ চিষ্টেমতো বেলেগ আছিলে তেতিয়া MSP কাৰণে চিষ্টেম এইটো হৈছে গোটেই ইণ্ডিয়া ফেক্টৰ কথা কৈ আছোঁ কাৰণ আপোনাৰ বিভিন্ন এগ্ৰিকালচাৰ কমডিটিৰ মাৰ্কেটখন যোনখন NCDX অলমষ্ট বৰবাদ টাইপ হৈ গ'ল আৰু তেওঁলোকে একো নকয় আজিকালি মাল্টি কমডিটি এক্সচেঞ্জখন অকল সেই হে আপোনাৰ সো MCX আছে কিন্তু NCDX এই গোটেই মাৰ্কেটখনত আপোনাৰ অলমষ্ট মানে ৱাইপ আউট টাইপ হৈ গ'ল তাত আপোনাৰ চানা আছিলে গোৱাৰ চিড আছিলে সব পালচিড আছিলে এতিয়া নাই অলমষ্ট কোনো কণ্ট্ৰেক্টে নাই তো সেই এখন মাৰ্কেট খোলা হৈছিলে প্ৰাইচ ৰিস্ক মেনেজমেণ্টৰ কাৰণে ঠিক আছে তো সেইখন নোহোৱাৰ কাৰণেও যথেষ্টখিনি দিগদাৰ হৈছে আৰু সেইখিনি বহুতখিনি মাৰ্কেট পাৰ্টিচিপেণ্ট বা তাৰ যোনবিলাক মন্দিৰ মানুহবিলাক মন্দিৰ থকা মানুহখিনিয়ে কৈছে যে এটলিষ্ট আমাৰ মাৰ্কেটখন দিয়ক নহ'লে আমি ক'ত আমি ৰিস্ক মেনেজমেণ্ট কৰিম তেওঁলোকক এটা এক স্থান লাগে আমাৰ মানে ফৰৱাৰ্ড হিচাপে আগতে বেছ কৰিলে আমাৰ ৰিস্কটো মেনেজ হৈ যায় কাৰণ মই 10 টকা ইনপুট যদি কষ্ট হয় মই আজি গম পাওঁ যে মই 16 টকাত বেছি থৈ দিলোঁ অলৰেডি তো মোৰটো মানে অলৰেডি মোৰ ৰেটটো বুক হৈ আছে মানে মোৰ যে প্ৰডিউচখিনি মই লছত বেচিব নালাগে তো সেই যোনখন মাৰ্কেট আছিলে সেইখন মাৰ্কেট অলমষ্ট বন্ধ কৰিছে বন্ধ হৈ গৈছে বহুতখিনি মানে কমডিটিজ তো এইখিনি বহুতখিনিয়ে পুছ কৰিছে এখন কিবা হওক প্ৰবলি কিন্তু ইমান ইমিডিয়েটলি চান্সেছ নাই হ'ব বাজেটত একো ঘোষণা নাথাকিলেও এইখিনি মানে মেকানিজমখিনি ঠিক কৰিব লাগিব বাজেটত ইমান থাকিবও পাৰে বহুতো বাজেটৰ কাৰণে বহুতখিনি ষ্টেক হোল্ডাৰে তেওঁলোকক কৈছে যে এইখিনি হ'ব বুলি মই শেষৰটো কিছু সময়ৰ পিছতে বাজেট দাখিল কৰিব মই শেষৰ অপিনিয়নকেইটা সকলোৰে পৰা ল'ম সংক্ষেপত দিব কলিতা ডক্টৰ কলিতা আপোনাৰ পৰা ল'ম মোৰ বোধেৰে যি বাজেটখন হ'ব আজি 2023-24 এই বাজেটখনত চৰকাৰীভাৱে খৰচ কৰাৰ প্ৰৱণতা বৃদ্ধি পোৱাৰ অৱকাশ আছে আৰু কিছু কিছু ক্ষেত্ৰত যেনে কৃষি ক্ষেত্ৰতে হওক বা শিক্ষা বা অন্যান্য ক্ষেত্ৰতে হয়তো অলপ বিনিয়োগ বাঢ়িব কৃষিৰ ক্ষেত্ৰত যিবোৰ মানে সমস্যা আছে এই সমস্যাবোৰৰ প্ৰথমতে হ'ল যে ভাৰতৰ কৃষিখণ্ডক যেতিয়া আমি সংগঠিত কৰিব নোৱাৰিম যিটো আমি সংগঠিত খণ্ডৰ যোৱা বছৰ দুৰ্ভাগ্যবশত যে এই চৰকাৰে আমাৰ কৃষি আইনখন যিখন কৃষি আইনৰ ক্ষেত্ৰত স্ক্ৰেপ কৰিলে অৰ্থাৎ ৰাজনৈতিকভাৱে তেওঁলোকে যেতিয়া সিদ্ধান্ত লৈ স্ক্ৰেপ কৰিলে তেতিয়া কিন্তু ভাৰতৰ কৃষি ব্যৱস্থাক অসংগঠিতৰ পৰা সংগঠিত কৰাৰো মুধা মৰিল গতিকে চৰকাৰে এই ক্ষেত্ৰত বিশেষকৈ কৃষকসকলৰ আয়ৰ ক্ষেত্ৰত বৃদ্ধি কৰাৰ ক্ষেত্ৰত কি পদক্ষেপ লয় সেয়া লক্ষণীয় হ'ব সংগঠিত কৰিব লাগিব তাৰ অবিহনে কিন্তু আৰু অন্য বিকল্প নাই মই দুই তিনিটা পইণ্ট কওঁ যেটো আমি ডিছকাছ কৰা নাই তিনিটা ছাৰপ্ৰাইজেছ থাকিব পাৰে বাজেটত স্পেচিয়েলি বেংকিঙক লৈ বেংকিং আমাৰ যে বেংকিং চিষ্টেমটো আছে ইট হেজ কাম অলপমান ৰিভাইভিং মোডত আহিছে আপোনাৰ আই ওন্ট বি সাৰপ্ৰাইজ যদি আপুনি কিবা এনাউন্স পায় বেংকিং প্ৰাইভেটাইজেশ্যন লৈ লিডিং পাব্লিক সেক্টৰ বেংকৰ প্ৰাইভেটাইজেশ্যন লৈ another thing আৰু এটা আছে আপোনাৰ এবাৰ দেখিব লাগিব যে গভৰ্ণমেণ্টে যে ডিসইনভেষ্টমেণ্ট পলিচিটো লৈছিল আৰু টাৰ্গেটটো সেট কৰিছিল এছেট সেল অফ গভৰ্ণমেণ্ট মানে privatization. So this is the second thing. And third thing is that government has capital spending baribo, infrastructure jur debo, there will be infrastructure investment baribo. So overall my dekho it will be a budget, a realistic budget dibor chesta koribo other than coupled with election ahi ase kiba kibi tax or kolopon tax or benefit dibo koribo pare. আৰু কিছু সময়ৰ পিছতে 10:30
11 বাজিবৰ হৈছে 1 মিনিট সময় আছে কিছু সময়ৰ পিছতে বিত্তমন্ত্ৰীগৰাকী নিজৰ ভাষণ দিব বিতুপন মজুমদাৰ বিত্তমন্ত্ৰীগৰাকীয়ে নিজৰ ভাষণ প্ৰদান কৰিবলৈ আৰম্ভ কৰালৈকে আমাৰ হাতত কিছু সময় আছে এতিয়াও স্পিকাৰ বহা নাই বাজেটখন মোৰ মতে অলমোষ্ট মডাৰেটলি ভালে হ'ব আৰু যোনটো মই প্ৰথমে কৈছো জিয়ে যোনটো আপোনাৰ ক্যাপিটেল ফৰ্মেশনৰ ওপৰত ফোকাস দিছে আৰু এটো দেখা পাম আৰু মই সদায় দেখিছো যে নেক্সট ডিকেডত ইণ্ডিয়ান ইকনমি গ্ৰোথ কন্টিনিউ থাকিব আৰু ইণ্ডিয়াৰ যোনটো মেবি ওয়াৰ্ল্ডৰ থাৰ্ড লাৰ্জ ইকনমি হোৱাৰ ৱেট আছে কাৰণ গোটেই যোনটো চেঞ্জেছ হৈছে ক্ষমা কৰিব আৰম্ভ হ'ল স্পিকাৰ ওম বিৰলা উপস্থিত হ'ল আৰু আৰম্ভ কৰিলে নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব Honorable Speaker, I present the budget for 2023-2024. This is the first budget in Amrit Kal. This budget hopes to build on the foundation laid in the previous budget and the blueprint drawn for India at 100. We envision a prosperous and inclusive India in which the fruits of development will reach all sections and citizens, especially our youth, women, farmers, OBCs, scheduled castes and scheduled tribes. In the 75th year of our independence, the world has recognized the Indian economy as a bright star. Our current year's economic growth is estimated to be at 7%. It is notable that this is the highest among all the major economies. This is in spite of the massive slowdown globally caused by COVID-19 and the war. The Indian economy is therefore on the right track and despite a time of challenges, heading towards a bright future. Today, as Indians stand with their head held high and the world appreciates India's achievements and successes, we are sure that elders who had fought for India's independence will with joy bless us in our endeavors going forward as well. Our focus on wide-ranging reforms and sound policies implemented through Sabka Prayas, resulting in Jan Bhagidari and targeted support to those in need, helped us perform well in trying times. India's rising global profile is because of the several accomplishments. Unique world-class digital public infrastructure, example, Aadhaar, CoWIN and UPI. COVID vaccination drive in unparalleled scale and speed, proactive role in frontier areas such as achieving the climate-related goals, Mission Life and National Hydrogen Mission. During the COVID-19 pandemic, we ensured that no one goes to bed hungry with a scheme to supply free food grains to over 80 crore persons for 28 months. Continuing our commitment to ensure food and nutritional security, we are implementing from 1st January 2023 a scheme to supply free food grain to all Antyodaya and priority households for the next 1 year. Under PM Garib Kalyan Anna Yojana, the entire expenditure of about 2 lakh crore will be borne by the central government. In these times of global challenges, the G20 presidency gives us a unique opportunity to strengthen India's role in the world economic order. With the theme of Vasudhaiva Kutumbakam, we are steering an ambitious people-centric agenda to address global challenges and to facilitate sustainable economic development. The government's efforts
since 2014 have ensured for all citizens a better quality of life and life of dignity. The per capita income has more than doubled to 1.97 lakh rupees. In these 9 years, the Indian economy has increased in size from being 10th to 5th largest in the world. We have significantly improved our position as well as a well-governed and innovative country with a conducive environment for business as reflected in several global indices. We have made a significant progress in many sustainable development goals. The economy has become a lot more formalized as reflected in the EPFO membership, more than doubling to 27 crore and rupees 7,400 crore digital payments of 126 lakh crore rupees through UPI in 2022. The efficient implementation of many schemes with universalization of targeted benefits has resulted in inclusive development. Some of the schemes are 11.7 crore household toilets under Swachh Bharat mission, which is achieved, 9.6 crore LPG connections under Ujjwala, 220 crore COVID vaccination of 102 crore persons, 47.8 crore PM Jan Dhan bank accounts, insurance cover for 44.6 crore persons under PM Suraksha Bima and PM Jeevan Jyoti Yojana, and cash transfer of 2.2 lakh crores of rupees to 11.4 crore to over 11.4 crore farmers under PM Kisan Samman Nidhi. Our vision for the Amritkal includes technology-driven and knowledge-based economy with strong public finances and a robust financial sector. To achieve this, Jan Bhagidari through Sabka Saath Sabka Prayas is essential. The economic agenda for achieving this vision focuses on 3 things. First, facilitating ample opportunities for citizens, especially the youth, to fulfill their aspirations. Second, providing strong impetus to growth and job creation. And third, strengthening macroeconomic stability. To service these focus areas in our journey to India at 100, we believe that the following 4 opportunities can be transformative during Amritkal. Economic empowerment of women. Deen Dayal Antyodaya Yojana National Rural Livelihood Mission has achieved remarkable success by mobilizing rural women into 81 lakh self-help groups. We will enable these groups to reach the next stage of economic empowerment through formation of large producer enterprises or collectives, with each having several thousand members and managed professionally. They will be helped with raw materials supply and for better design, quality, branding and marketing of their products. Through supporting these policies, they will be enabled to scale up their operations to serve the large consumer markets, as has been the case with the several startups growing into unicorns. PM Vishwakarma Kaushal Samman, PM Vikas. For centuries, traditional artisans and craftspeople who work with their hands using tools have brought renown for India. They are generally referred to as Vishwakarma.
The art and the handicraft created by them represents the true spirit of Atmanirbhar Bharat. For the first time, a package of assistance for them has been conceptualized. The new scheme will enable them to improve the quality, scale, and reach of their products, integrating them with the MSME value chain. The components of this scheme will include not only financial support, but also access to advanced skill training, knowledge of modern digital techniques, and efficient green technologies, brand promotion, linkage with local and global markets, digital payments, and social security. This will greatly benefit the scheduled castes, scheduled tribes, OBCs, women, and people belonging to the weaker sections. Tourism. The country offers immense attraction for domestic as well as foreign tourists. There is a large potential to be tapped in tourism. The sector holds huge opportunities for jobs and entrepreneurship for youth in particular. Promotion of tourism will be taken up on mission mode with active participation of states, convergence of government programs, and public-private partnerships. Green growth. We are implementing many programs for green fuel, green energy, green farming, green mobility, green buildings, and green equipment, and policies for efficient use of energy across various economic sectors. These green growth efforts help in reducing carbon intensity of the economy and provides for large-scale green job opportunities. Priorities of this budget. The budget adopts the following 7 priorities. They complement each other and act as the Saptarishi guiding us through the Amritkal. Inclusive development, reaching the last mile, infrastructure and investment, unleashing the potential, green growth, youth power, and financial sector. I now speak on the priority number 1, inclusive development. The government's philosophy of Sabka Saath, Sabka Vikas has facilitated inclusive development covering in specific farmers, women, youth, OBCs, scheduled castes, scheduled tribes, Divyangjan, and economically weaker sections, and overall priority for the underprivileged. Vanchiton ko variyata. There has also been a sustained focus on Jammu Kashmir, Ladakh, and the Northeast. This budget builds on those efforts. Digital public infrastructure for agriculture. Digital public infrastructure for agriculture will be built as an open source, open standard, and interoperable public good. This will enable inclusive farmer-centric solutions through relevant information services for crop planning and health, improved access to farm inputs, credit and insurance, help for crop estimation, market intelligence, and support for growth of agri-tech industry and startups. An agriculture accelerator fund. An agriculture accelerator fund will be set up to encourage agri startups by young entrepreneurs in rural areas. The fund will aim at bringing innovative and affordable solutions for challenges faced by farmers. It will also bring in modern technologies to transform agricultural practices, increase productivity and profitability. To enhance the productivity of extra long staple cotton, we will adopt a cluster-based and value chain approach through public-private partnerships. This will mean collaboration between farmers, state
and industry for input supplies, extension services, and market linkages. We will launch an Atmanirbhar Clean Plant program to boost availability of disease-free, quality planting material for high-value horticultural crops at an outlay of 2,200 crores. Global hub for millets which are Sri Anna. India is the forefront. India is at the forefront of popularizing millets, whose consumption furthers nutrition, food security, and welfare of farmers, said the Honorable Prime Minister. We are the largest producer and second largest exporter of Sri Anna in the world. We grow several types of Sri Anna, such as Sri Anna Jowar, Sri Anna Ragi, Sri Anna Bajra, Sri Anna Kutu, Ramdana, Kangni, Kutni, Kutki, Kodo, China, and Sama. These have a number of health benefits and have been an integral part of our food for centuries. I acknowledge with pride the huge service done by small farmers in contributing to the health of fellow citizens by growing these Sri Anna. Now, to make India a global hub for Sri Anna, the Indian Institute of Millet Research, ideally Indian Institute of the Sri Anna Research, Hyderabad, will be supported as the center of excellence for sharing best practices, research, and technologies at the international level. The agricultural credit target will be increased to 20 lakh crores with focus on animal husbandry, dairy, and fisheries. We will launch a new sub-scheme of PM Matsya Sampada Yojana, which is an existing scheme, but we launch a new sub-scheme with targeted investment of 6,000 crores to further enable activities of fishermen, fish vendors, and micro and small entrepreneurs, improve value chain efficiencies, and expand the market. For farmers, especially small and marginal farmers and other marginalized sections, the government is promoting cooperative-based economic development model. A new Ministry of Cooperation was formed with a mandate to realize the vision of Sahkar Se Samriddhi. To realize this vision, the government has already initiated computerization of 63,000 primary agricultural credit societies with an investment of 2,516 crores. In consultation with all the stakeholders and the states, model bylaws for PACS were formulated, enabling them to become multi-purpose PACS. A national cooperative database is being prepared for countrywide mapping of cooperative societies. With this backdrop, we will implement a plan to set up massive decentralized storage capacity. This will help farmers store their produce and realize remunerative prices through sale at appropriate times. The government will also facilitate setting up of a large number of multi-purpose cooperative societies, primary fisheries societies, and dairy cooperative societies in uncovered panchayat and villages in the next 5 years. Health, education, and skilling.
157 new nursing colleges will be established in co-location with the existing 157 medical colleges established since 2014. A mission to eliminate sickle cell anemia by 2047 will be launched. It will entail awareness creation, universal screening of 7 crore people in the age group of 0 to 40 years in affected tribal areas, and counseling through collaborative efforts of central ministries and state governments. Facilities in select ICMR labs, Indian Council for Medical Research Labs, will be made available for research by public and private medical college faculty and private sector R&D teams for encouraging collaborative research and innovation. A new program to promote research and innovation in pharmaceuticals will be taken up through centers of excellence. We shall also encourage industry to invest in research and development in specific priority areas. Dedicated multidisciplinary courses for medical devices will be supported in existing institutions to ensure availability of skilled manpower for futuristic medical technologies, high-end manufacturing and research. Teachers training. Teachers training will be re-envisioned through innovative pedagogy, curriculum transaction, continuous professional development, dipstick surveys, and ICT implementation. The District Institute of Education and Training will be developed as vibrant institutes of excellence for this purpose. National Digital Library for Children and Adolescents. A National Digital Library for Children and Adolescents will be set up for facilitating availability of quality books across geographies, languages, genres, and levels, and device-agnostic accessibility. States will be encouraged to set up physical libraries for them at panchayat and ward levels and provide infrastructure for accessing the national digital library resources. Additionally, to build a culture of reading and to make up for pandemic time learning loss, the National Book Trust, the Children's Book Trust, and other sources will be encouraged to provide and replenish non-curricular titles in regional languages and in English to these physical libraries. Collaboration with NGOs that work in literacy will also be a part of this initiative. To inculcate financial literacy, financial sector regulators and organizations will be encouraged to provide age-appropriate reading material to these libraries. I move to priority 2, reaching the last mile. Prime Minister Vajpayee's government had formed the Ministry of Tribal Affairs and the Department of Development of Northeast region to provide a sharper focus to the objective of reaching the last mile. Our government has formed the Ministries of Ayush, Fisheries, Animal Husbandry and Dairying, Skill Development, Jal Shakti and Cooperation. Building on the success of the Aspirational Districts program, the government has recently launched the Aspirational Blocks program, covering 500 blocks for saturation of essential government services
across multiple domains such as health, nutrition, education, agriculture, water resources, financial inclusion, skill development, and basic infrastructure. Manya Speaker, sir, Pradhan Mantri PBTG, which is Primitive Vulnerable Tribal Groups Development Mission, is being launched. To improve socio-economic conditions of the particularly vulnerable tribal groups, the PBTGs as we refer them to, Pradhan Mantri PBTG Development Mission will be launched. This will saturate PBTG families and habitations with basic facilities such as safe housing, clean drinking water and sanitation, improved access to education, health, nutrition, road and telecom connectivity, and sustainable livelihood opportunities. An amount of 15,000 crores will be made available to implement the mission in the next 3 years under the Development Action Plan for the Scheduled Tribes. Ekalavya Model Residential Schools. In the next 3 years, Center will recruit 38,800 teachers and support staff for the 740 Ekalavya Model Residential Schools, which is serving 3.5 lakh tribal students. In the drought-prone central regions of Karnataka, central assistance of 5,300 crore will be given to Upper Bhadra project to provide sustainable micro irrigation and filling up of surface tanks for drinking water. PM Awas Yojana. The outlay for PM Awas Yojana is being enhanced by 66% to over 79,000 crores. Bharat Shared Repository of Inscriptions will be set up in a digital epigraphy museum with digitization of 1 lakh ancient inscriptions in the first stage. Support for poor prisoners. For poor persons who are in prisons and unable to afford the penalty or the bail amount, required financial support will be provided. Priority number 3, infrastructure and investment. Investments in infrastructure and productive capacity have a large multiplier impact on growth and employment. After the subdued period of the pandemic, private investments are growing again. The budget takes the lead once again to ramp up the virtuous cycle of investment and job creation. Honorable Speaker, sir, the capital investment outlay is being increased steeply for the 3rd year in a row by 33% to 10 lakh crores, which would be which would be 3.3% of GDP. This will almost be 3 times the outlay made in 2019-20. This substantial increase in recent years is central to the government's efforts to enhance growth potential and job creation, crowd in private investments, and provide a cushion against global headwinds. The direct capital investment by the center is complemented by the provision made for creation of
capital assets through grants and aids to state. The effective capital expenditure of the centre is budgeted at 13.7 lakh crore rupees, which will be 4.5% of GDP. Support to state governments for capital investment. I have decided to continue the 50-year interest-free loan to state governments for 1 more year to spur investment in infrastructure and to incentivize them for complementary policies actions with a significantly enhanced outlay of 1.3 lakh crores. The newly established Infrastructure Finance Secretariat will assist all stakeholders for more private investment in infrastructure, including railways, roads, urban infrastructure and power, which are predominantly depend on public resources. The harmonized master list of infrastructure will be reviewed by an expert committee for recommending the classification and financing framework suitable for Amartkal. A capital outlay, I'm talking about railways now, sir, Honorable Speaker. Railways. A capital outlay of 2.40 lakh crores has been provided for the railways. This is the highest ever outlay this highest ever outlay is about 9 times the outlay made in 2013-14. 100 critical transport infrastructure projects for last and first mile connectivity for ports, coal, steel, fertilizer and food grain sectors have been identified. They will be taken up on priority with investment of 75,000 crores, including 15,000 crore from private sources. 50 additional airports, heliports, water aerodromes and advanced landing grounds will be revived for improving regional air connectivity. Sustainable cities for tomorrow. States and cities will be encouraged to undertake urban planning reforms and actions to transform our cities into sustainable cities of tomorrow. This means efficient use of land resources, adequate resources for urban infrastructure, transit-oriented development, enhanced availability and affordability of urban land and opportunities for all. Through property tax governance reforms and ring-fencing user charges on urban infrastructure, cities will be incentivized to improve their creditworthiness for municipal bonds. Like the RIDF, an urban infrastructure development fund will be established through use of priority sector lending shortfall. This will be managed by the National Housing Bank and will be used by public agencies to create urban infrastructure in Tier 2 and Tier 3 cities. States will be encouraged to leverage resources from the grants of the 15th Finance Commission as well as existing schemes to adopt appropriate user charges while accessing the UIDF. We expect to make available 10,000 crore rupees per annum for this purpose. All cities and towns will be enabled for 100% mechanical desludging of septic tanks and sewers to transition from manhole to machine hole mode. Enhanced focus will be provided for scientific management of dry and wet waste. Honorable Speaker, sir, our Prime Minister had said, good governance is the key to a nation's progress.
our government is committed to providing a transparent and accountable administration which works for the betterment and welfare of common citizens. Mission Karma Yogi. Under Mission Karma Yogi, center, states and the union territories are making and implementing capacity building plans for civil servants. The government has also launched an integrated online training platform, I Got Karma Yogi, to provide continuous learning opportunities for lakhs of government employees to upgrade their skills and facilitate people-centric approach. Sir, for enhancing ease of doing business, more than 39,000 compliances have been reduced and more than 3,400 legal provisions have been decriminalized. For furthering the trust-based governance, we have introduced the Jan Vishwas Bill to amend 42 central acts. This budget proposes a series of measures to unleash the potential of our economy. Centers of Excellence for Artificial Intelligence. For realizing the vision of Make AI in India and Make AI Work for India, 3 centers of excellence for artificial intelligence will be set up in top educational institutions. Leading industry players will partner in conducting interdisciplinary research, develop cutting-edge applications and scalable problem solutions in the areas of agriculture, health and sustainable cities. This will galvanize an effective AI ecosystem and nurture quality human resources in the field. National Data Governance Policy. To unleash innovation and research by startups and academia, a national data governance policy will be brought out. This will enable access to anonymized data. The KYC process will be simplified, adopting a risk-based instead of one-size-fits-all approach. The financial sector regulators will also be encouraged to have a KYC system fully amenable to meet the needs of digital India. One-stop solution for identity and address updating. A one-stop solution for reconciliation and updating of identity and address of individuals maintained by various government agencies, regulators and regulated entities will be established using DigiLocker service and Aadhaar as foundational identity. Speaker, sir, common business identifier. For the business establishments required to have a permanent account number, the PAN will be used as the common identifier for all digital systems of specified government agencies. This will bring ease of doing business and it will be facilitated through a legal mandate. For obviating the need for separate submission of same information to different government agencies, a system of unified filing process will be set up. Such filing of information or return in simplified forms on a common portal will be shared with other agencies as per the filer's choice. Vivad Se Vishwas 1. Relief for MSMEs. In cases of failure by MSMEs to execute contracts during the COVID period, 95% of the forfeited amount relating to the bid or performance security will be returned to them by government and government undertakings.
This will provide relief to the MSMEs. Vivad Se Vishwas 2, settling contractual disputes. To settle contractual disputes of government and government undertakings, wherein arbitral award is under challenge in a court, a voluntary settlement scheme with standardized terms will be introduced. This will be done by offering graded settlement terms depending on pendency level of the dispute. The state support mission of Niti Aayog will be continued for 3 years for our collective efforts towards national priorities. Result-based financing. To better allocate scarce resources for competing development needs, the financing of select schemes will be changed on a pilot basis from input-based to result-based. E-courts. For efficient administration of justice, Phase 3 of e-courts project will be launched with an outlay of 7,000 crores. Fintech services in India have been facilitated by our digital public infrastructure, including Aadhaar, PM Jan Dhan Yojana, Video, KYC, India Stack, and UPI. To enable more fintech innovative services, the scope of documents available in DigiLocker for individuals will be expanded. An entity DigiLocker will be set up for the use by MSMEs, large businesses, and also charitable trusts. This will be towards storing and sharing documents online securely whenever needed with various authorities, regulators, banks, and other business entities. 5G services. 100 labs for developing applications using 5G services will be set up in engineering institutions. To realize a new range of opportunities, business models, and employment potential. The labs will cover, among others, applications such as smart classrooms, precision farming, intelligent transport systems, and healthcare applications. Lab-grown diamonds. Lab-grown diamonds is a technology and innovation-driven emerging sector with high employment potential. These environment-friendly diamonds, which have optically and chemically the same properties as natural diamonds. To encourage indigenous production of LGD, lab-grown diamond seeds and machines, and to reduce import dependency, a research and development grant will be provided to one of the IITs for 5 years. To reduce the cost of production, a proposal to review the custom duty on LGD seeds will be indicated in Part B of the speech. I come to the fifth priority, Honorable Speaker, sir, green growth. Honorable Prime Minister has given a vision for life or lifestyle for environment to spur a movement of environmentally conscious lifestyle. India is moving forward firmly for the Panchamrit, the net zero carbon emission by 2070 to usher in green industrial and economic transition. This budget builds on our focus on green growth. The recently launched National Green Hydrogen Mission, with an outlay of 19,700 crores, will facilitate transition of the economy to low carbon intensity, reduce dependence on fossil fuel imports, and make the country assume technology and market leadership in this sunrise sector. Our target is to reach an annual production of 5 MMT by 2030.
energy transition. This budget provides for 35,000 crores for priority capital investment towards energy transition and net zero objectives and energy security by Ministry of Petroleum and Natural Gas. To steer the economy on sustainable development path, battery energy storage systems with capacity of 4,000 MWH will be supported with viability gap funding. A detailed framework for pumped storage projects will also be formulated. Renewable energy evacuation. The interstate transmission system for evacuation and grid integration of 13 gigawatt renewable energy from Ladakh will be constructed with investment of 20,700 crore, including central support of 8,300 crores. Green credit program. For encouraging behavioral change, a green credit program will be notified under the Environment Protection Act. This will incentivize environmentally sustainable and responsive actions by companies, individuals, and local bodies, and help mobilize additional resources for such activities. PM Program for Restoration, Awareness, Nourishment, and Amelioration of Mother Earth, PM Pranam, will be launched to incentivize states and union territories to promote alternative fertilizers and balanced use of chemical fertilizers. Go Bardhan scheme. 500 new waste to wealth plants under Go Bardhan, galvanizing organic bio-agro resources done. Go Bardhan scheme will be established for promoting circular economy. These will include 200 compressed biogas plants, including 75 plants in urban areas, and 300 community or cluster-based plants at a total investment of 10,000 crores. I will refer to this in part B also. In due course, a 5% CBG mandate will be introduced for all organizations marketing natural and biogas. For collection of biomass and distribution of biomanure, appropriate fiscal support will also be provided. Bharatiya Prakritik Kheti Bio Input Resource Centers. Over the next 3 years, we will facilitate 1 crore farmers to adopt natural farming. For this, Honorable Speaker, 10,000 bio input resource centers will be set up, creating a national level distributed micro fertilizer and pesticide manufacturing network. Mishti. Building on India's success in afforestation, mangrove initiative for shoreline habitats and tangible incomes, Mishti, will be taken up for mangrove plantation along the coastline and on salt pan lands wherever feasible through convergence between Manrega, Campa, Fund and other sources. Amrit Dharohar. Wetlands are vital ecosystems which sustain biological diversity. In his latest Man Ki Baat, the Prime Minister said, now, I quote, now the total number of Ramsar sites in our country has increased to 75, whereas before 2014, there were only 26, unquote. Local communities
have always been at the forefront of conservation efforts. The government will promote their unique conservation values through Amrit Dharohar, a scheme that will be implemented over the next 3 years to encourage optimal use of wetlands and enhance biodiversity, carbon stock, ecotourism opportunities, and income generation for local communities. Coastal shipping. Coastal shipping will be promoted as the energy efficient and lower cost mode of transport, both for passengers and freight, through PPP mode with viability gap funding. Vehicle replacement. Vehicle replacement is an important continuing policy, replacing the old political, replacing, absolutely, thank you. Replacing old polluting vehicles. Maybe applicable, right? Replacing old polluting vehicles is an important part of greening our economy. In furtherance of the vehicle scrapping policy mentioned in Budget 21-22, I have allocated adequate funds to scrap old vehicles of the central government. States will also be supported in replacing old vehicles and old state ambulances. Honorable Speaker, sir, I move to priority 6, youth power. To empower our youth and help the Amrit PD realize their dreams, we have formulated the national education policy, which is very wide in its scope, but one of the things is also to focus on skilling, adopted economic policies that facilitate job creation at scale and have supported business opportunities. Pradhan Mantri Kaushal Vikas Yojana. Pradhan Mantri Kaushal Vikas Yojana 4.0 will be launched to skill lakhs of youth within the next 3 years. On-job training, industry partnership, and alignment of courses with needs of industry will be emphasized. The scheme will also cover new age courses for Industry 4.0 like coding, AI, robotics, mechatronics, IoT, 3D printing, drones, and other soft skills. To skill youth for international opportunities, 30 Skill India International Centers will be set up across different states. The digital ecosystem for skilling will be further expanded with the launch of a unified Skill India digital platform for enabling demand-based formal skilling, linking with employers including MSMEs, and facilitating access to entrepreneurship schemes. To provide stipend support to 47 lakh youths in 3 years, direct benefit transfer under a pan-India national apprenticeship promotion scheme will be rolled out. Tourism. Honorable Speaker, sir, with an integrated and innovative approach, at least 50 destinations will be selected through challenge mode. In addition to aspects such as physical connectivity, virtual connectivity, tourist guides, high standards for food streets, and tourist security, all the relevant aspects would be made available on an app to enhance tourist experience. Every destination would be developed as a complete package. The focus of development of tourism would be on domestic as well as foreign tourists. Sector-specific skilling and entrepreneurship development will be dovetailed to achieve the objectives of Dekho Apna Desh initiative. This was launched as an appeal by the Honorable Prime Minister to the middle class
to prefer domestic tourism over international tourism. The integrated development of theme-based tourist circuits, the Swadesh Darshan scheme, was also launched. Under the Vibrant Villages program, tourism infrastructure and amenities will be facilitated in border villages. Unity Mall. States will be encouraged to set up a Unity Mall in their state capital or most prominent tourism center or the financial capital for promotion and sale of their one district, one product and GI products and other handicraft products, and for providing space for such products of all other states as well. Sir, priority number 7, financial sector. Our reforms in the financial sector and innovative use of technology have led to financial inclusion at scale, better and faster service delivery, ease of access to credit, and participation in financial markets. This budget proposes to further these measures. Credit guarantee for MSMEs. Last year, I proposed revamping of the credit guarantee scheme for the MSMEs. I am happy to announce that the revamped scheme will take effect from 1st April 2023 through infusion of 9,000 crores in the corpus. This will enable additional collateral-free guaranteed credit of 2 lakh crores of rupees. Further, the cost of credit will be reduced by about 1%. A national financial information registry will be set up to serve as the central repository of financial and ancillary information. This will facilitate efficient flow of credit, promote financial inclusion, and foster financial stability. A new legislative framework will govern this credit public infrastructure and will be designed in consultation with the RBI. To meet the needs of Amritkal and to facilitate optimum regulation in the financial sector, public consultation, as necessary and feasible, will be brought to the process of regulation making and issuing subsidiary directions. To simplify, to ease, and to reduce cost of compliance, financial sector regulators will be requested to carry out a comprehensive review of existing regulations. For this, they will consider suggestions from public and regulated entities. Time limits to decide the application under various regulations will also be laid down. Honorable Speaker, sir, to enhance business activities in GIFT IFSC, the following measures will be taken. Delegating powers under the SEZ Act to the IFSCA to avoid dual regulation. Setting up a single window IT system for registration and approval of IFSCA, SEZ authorities, GSTN, RBI, SEBI, and IRDAI. Permitting acquisition financing by IFSC banking units of foreign banks. Establishing a subsidiary of Exim Bank for trade refinancing. Amending IFSCA Act for statutory provisions for arbitration, ancillary services, and avoiding dual regulation under the SEZ Act, and recognizing offshore derivative instruments as valid contracts. Honorable Speaker, sir, data embassy. For countries looking for digital continuity solutions, we will facilitate setting up of their data embassies in GIFT IFSC. Improving governance and investor protection in banking sector. To improve bank governance and enhance investors' protection, certain amendments to the Banking Regulation Act,
the Banking Companies Act and the Reserve Bank of India Act are being proposed. Capacity building in securities market. Honorable Speaker, sir, to build capacity of functionaries and professionals in the securities market, SEBI will be empowered to develop, regulate, maintain and enforce norms and standards for education in the National Institute of Securities Markets and to recognize award of degrees, diplomas and certificates. A central processing center will be set up for faster response to companies through centralized handling of various forms filed with field officers under the Companies Act. Reclaiming of shares and dividends. For investors to reclaim unclaimed shares and unpaid dividends from the Investor Education and Protection Fund Authority with ease, an integrated IT portal will be established. Digital payments continue to find wide acceptance. In 2022, they show an increase of 76% in transaction and 91% in value. Fiscal support for this digital public infrastructure will continue in 2023-2024. Azadi Ka Amrit Mahotsav, Mahila Samman Bachat Patra. For commemorating Azadi Ka Amrit Mahotsav, a one-time new small savings scheme, Mahila Samman Savings Patra or Savings Certificate, Mahila Samman Savings Certificate will be made available for a 2-year period up to March 2025. This will offer deposit facility up to 2 lakh in the name of a woman or girls for a tenure of 2 years at fixed interest rate of 7.5% with partial withdrawal option. Senior citizens. The maximum deposit limit for senior citizens savings scheme will be enhanced from 15 lakh to 30 lakhs of rupees. The maximum deposit limit for monthly income account scheme will be enhanced from 4.5 lakh to 9 lakh for single account and from 9 lakh to 15 lakh for joint account. Honorable Speaker, sir, fiscal management. 50 years interest-free loan to states. The entire 50-year loan to states has to be spent on capital expenditure within 2023-24. Most of this will be at the discretion of the states, but a part will be conditional on states increasing their actual capital expenditure. Parts of the outlay will also be linked to or allocated for the following purposes: scrapping old government vehicles, urban planning reforms and actions, financing reforms in urban local bodies to make them credit-worthy for municipal bonds, housing for police personnel above or as part of the police station, constructing unity malls, children and adolescent libraries and digital infrastructure, and state share of capital expenditure of central schemes. Honorable Speaker, sir, fiscal deficit of states. States will be allowed a fiscal deficit of 3.5% of GSDP, of which 0.5% will be tied to power sector reforms. Revised estimates 2022 to 2023. The revised estimate, Honorable Speaker, sir, of the total receipts other than borrowing is 24.3 lakh crores, of which the net tax receipts
are 20.9 lakh crores. The revised estimate of the total expenditure is 41.9 lakh crores of rupees, of which the capital expenditure is about 7.3 lakh crores. The revised estimate of the fiscal deficit is 6.4% of GDP, adhering to the budget estimate. So, budget estimates of 2023-24. Coming to 2023-24, the total receipts other than borrowings and the total expenditure are estimated at 27.2 lakh crores and 45 lakh crores respectively. The net tax receipts are estimated at 23.3 lakh crores. The fiscal deficit is estimated to be 5.9% of the GDP. In my budget speech for 21-22, I had announced that we plan to continue the path of fiscal consolidation, reaching a fiscal deficit of below 4.5% by 2025-26 with a fairly steady decline over the period. We have adhered to this path, and I reiterate my intention to bring the fiscal deficit below 4.5% of GDP by 2025-26. To finance the fiscal deficit in 2023-24, the net market borrowings from dated securities are estimated at 11.8 lakh crores. The balance financing is expected to come from small savings and other sources. The gross market borrowings are estimated at 15.43 lakh crores of rupees. Honorable Speaker, sir, I now move to Part B. Indirect taxes. My indirect tax proposals will aim to promote exports, boost domestic manufacturing, enhance domestic value addition, encourage green energy and mobility. A simplified tax structure with fewer tax rates helps in reducing compliance burden and improving tax administration. I propose to reduce the number of basic customs duty rates on goods other than textiles and agriculture from 21 to 13. As a result, there are minor changes in the basic custom duties, cesses and surcharges on some items including toys, bicycle, automobiles and naphtha. Green mobility. To avoid cascading of taxes on blended compressed natural gas, I propose to exempt excise duty on GST paid compressed biogas contained in it. To further provide impetus to green mobility, customs duty exemptions is being extended to import of capital goods and machinery required for manufacture of lithium-ion cells for batteries used in electrical vehicles as well. Electronics. As a result of various initiatives of the government, including phased manufacturing program, mobile phone production in India has increased from 5.8 crore units valued at about 18,900 crore in 2014-15 to 31 crore units valued at 2,75,000 crore in the last financial year. To further deepen domestic value addition in manufacturing of mobile phones, I propose to provide relief to customs duty. I propose to provide relief in customs duty on import of certain parts and inputs like camera lens and continue the concessional duty on lithium-ion cells for batteries for another year. Similarly, to promote value addition in manufacture of televisions, I propose to reduce the basic customs duty on parts of open cells of TV panels to 2.5%. Electrical. To rectify inversion of duty structure and encourage manufacturing of electric kitchen chimneys, the basic custom duty on electric kitchen chimney is being
increased from 7.5% to 15%, and that on heat coils for these is proposed to be reduced from 20% to 15%. Chemicals and petrochemicals. Denatured ethyl alcohol is used in chemical industry. I propose to exempt basic customs duty on it. This will also support the ethanol blending program and facilitate an endeavor for energy transition. Basic customs duty is also being reduced on acid grade fluorospar from 5% to 2.5% to make the domestic fluorochemicals industry competitive. Further, the basic customs duty on crude glycerin for use in manufacture of epichlorohydrin is proposed to be reduced from 7.5% to 2.5%. Marine products. In the last financial year, marine products recorded the highest export growth, benefiting farmers in the coastal states of the country. To further enhance the export competitiveness of marine products, particularly shrimps, duty is being reduced on key inputs for domestic manufacture of shrimp feed. India is a global leader, as I said in Part A, in cutting and polishing of natural diamonds, contributing about 3/4 of the global turnover by value. With the depletion of deposits of natural diamonds, the industry is moving towards lab-grown diamonds, and it holds huge promise. To seize this opportunity, I propose to reduce the basic customs duty on seeds used in their manufacture. Customs duties on dore and bars of gold and platinum were increased earlier this fiscal. I propose to increase the duties on articles made therefrom to enhance the duty differential. I also propose to increase the import duty on silver doors, bars and articles to align them with that on gold and platinum. To facilitate availability of raw materials for the steel sector, exemptions from basic custom duty on raw materials for manufacture of CRGO steel, ferrous scrap and nickel cathode is being continued. Similarly, the concessional BCD of 2.5% on copper scrap is also being continued to ensure the availability of raw materials for secondary copper producers who are mainly in the MSME sectors. Compounded rubber. The basic custom duty rate on compounded rubber is being increased from 10% to 25% or 30 kg, whichever is lower, at par with that of natural rubber other than latex, to curb circumvention of duty. Cigarettes. National calamity contingent duty on specified cigarettes was last revised 3 years ago. This is proposed to be revised upwards by about 16%. Direct taxes. I now come to my direct tax proposals. Honorable Speaker, these proposals aim to maintain continuity and stability of taxation, further simplify and rationalize various provisions to reduce the compliance burden, promote the entrepreneurial spirit, and provide tax relief to citizens. It has been constant endeavor of the Income Tax Department to improve taxpayers' services by making compliance easy and smooth. Our taxpayers portal received a maximum of 72 lakh returns in a day, processed more than 6.5 crore returns this year. Average processing period reduced from 93 days in financial year 13-14 to 16 days only now. And 45% of the returns were processed within 24 hours. We intend to further improve this, roll out the next generation common IT return form for taxpayer convenience, and also plan to strengthen the grievance redressal mechanism. MSMEs and professionals. MSMEs are growth engines of our economy. Micro enterprises with turnover up to 2 crore of rupees and certain professionals with turnover of up to 50 lakh rupees
can avail the benefit of presumptive taxation. I propose to provide enhanced limits of 3 crore and 75 lakh respectively to the taxpayers whose cash receipts are no more than 5%. Whose cash receipts are no more than 5%. Moreover, to support MSMEs in timely receipt of payments, I propose to allow deduction for expenditure incurred on payments made to them only when payment is actually made. Cooperation. Cooperation is a value to be cherished. In realizing our Prime Minister's goal for Sehkar Se Samriddhi and his resolve to connect the spirit of cooperation with the spirit of Amrit Kal, in addition to the measures proposed in Part A, I have a slew of proposals for the cooperation sector. First, new cooperatives that commence manufacturing activities till 2024 31st March shall get the benefit of a lower tax rate of 15% as is presently available to new manufacturing companies. Secondly, I propose to provide an opportunity to sugar cooperatives to claim payments made to sugarcane farmers for the period prior to the assessment year 2016-17 as expenditure. This is expected to provide them a relief of almost 10,000 crores. Thirdly, I am providing a higher limit of 2 lakh per member for cash deposits to loans in cash by primary agricultural cooperative societies and primary cooperative agriculture and rural development banks. I repeat that. Thirdly, I am providing a higher limit of 2 lakh per member for cash deposits to and loans in cash by primary agricultural cooperative societies and primary cooperative agricultural and rural development banks. Similarly, a higher limit of 3 crore for TDS on cash withdrawal is being provided to cooperative societies. Startups. Entrepreneurship is vital for a country's economic development. We have taken a number of measures for startups and they have borne results. India is now the third largest ecosystem for startups globally and ranks second in innovation quality among middle income countries. I propose to extend the date of incorporation for income tax benefits to startups from 31/3/2023 to 31/3/2024. I further propose to provide the benefit of carry forward of losses on change of shareholding of startups from 7 years of incorporation to 10 years. To reduce the pendency of appeals at commissioner level, I propose to deploy about 100 joint commissioners for disposal of small appeals. We shall also be more selective in taking up cases for scrutiny of returns already received this year. Better targeting of tax concessions. For better targeting of tax concessions and exemptions, I propose to cap deduction from capital gains on investment in residential house under Section 54 and Section 54F to 10 crores. Another proposal with similar intent is to limit income tax exemption from proceeds of insurance policies with very high value. Rationalization. Honorable Speaker, sir, there are a number of proposals relating to rationalization and simplification. Income of authorities, boards, and commissions set up by statutes of union or state for the purpose of housing, development of cities, towns, and villages, and regulating and developing an activity or matter is proposed to be exempted from income tax. Other major measures in this direction are
removing the minimum threshold of 10,000 for TDS and clarifying taxability relating to online gaming, not treating conversion of gold into electronic gold receipts and vice versa as capital gains, reducing the TDS rate from 30% to 20% on taxable portion of EPF withdrawals in non-PAN